ৰক্তদান শিবিৰ অনুষ্ঠিত কৰা হৈছিল লগতে চিত্ৰাংকন প্ৰতিযোগিতাৰ হুইলচেয়াৰ বিতৰণ কাৰ্যসূচী অনুষ্ঠিত হৈছিল আৰু এনেদৰে দেখিছে যে দৌল গোবিন্দ মন্দিৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে যিহেতু সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু ঠিক একেদৰে হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে যিহেতু মাজুলীৰ পৰা আউনীহাটী আৰু দক্ষিণপাট সত্ৰৰ ৪৭ জন শিশু বৈষ্ণৱ আহি কিছুমান পিছতেই গুৱাহাটীত উপস্থিত হ'ব পুৱাৰ ভাগত যিহেতু তেওঁলোকে ৰাওনা হৈছে গুৱাহাটীলৈ আৰু তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাৰ লগত বিভিন্ন স্থান পৰিদৰ্শন কৰিব লগতে মাজুলীৰ যিবোৰ জ্বলন্ত সমস্যা সেই সমস্যাসমূহ তেওঁলোকে দাঙি ধৰিব আৰু নিশাৰ তেওঁলোক আহি আছে বা আমি আহাৰ সময়খিনিত পুনৰ এবাৰ আমি সংযুক্ত হ'ম কিন্তু এই মুহূৰ্তত যিহেতু আপুনি কৈছে দৌল গোবিন্দ মন্দিৰত আপুনি আছে গতিকে তাত যিসকল ভক্ত আহিছে তেওঁলোকেও হয়তো জানে যে কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকী আহিব বা মুখ্যমন্ত্ৰীগৰাকীৰ আজি যিহেতু জন্মদিন যদি তেওঁলোকেও কিবা ক'ব বিচাৰে মুখ্যমন্ত্ৰীগৰাকীক আৰু নাইবা আৰু ধৰি লওক কিমান সময় পিছত আহি পাবহি অকণমান আপোনাৰ পৰা জানি লওক হয় কিছুমান পিছতে যিহেতু আহি পাবহি আৰু এতিয়া এই মুহূৰ্তত দেখিছে যে বাহিৰত সকলো ধৰণৰ ভিৰ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিসকল লোক আছে বা তেওঁ অনুৰাগী তেওঁলোকো আহি উপস্থিত হৈছে এই মুহূৰ্তত দেখিছে আপোনালোকে কেক অনোৱা দেখিব পোৱা গৈছে যে দাদা লিখা আছে তাত যিহেতু হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে কেক অনা হৈছে তেওঁ কেকৰ জৰিয়তে তেওঁ কেক কাটিব দিয়া হ'ব বাইদেউ ক'ৰ পৰা আহিছে আপোনালোকে আমি কেক আনিছে কি ক'ব বিচাৰিব আজি তেখেতৰ জন্মদিনৰ কাৰণে আমি কেক এটা আনিছো কাটিবৰ কাৰণে তেখেতৰ এনেদৰে কেক অনা হৈছে তেওঁ জন্মদিন উদযাপন কৰিবৰ বাবে লগতে দেখুৱাম যে বাহিৰৰ পৰিৱেশ বাহিৰৰ সকলোৱে যিহেতু তেওঁক শুভেচ্ছা জ্ঞাপন কৰিবৰ বাবে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে জালুকবাৰী সমষ্টিৰ প্ৰত্যেকজন লোক অৰ্থাৎ উত্তৰ গুৱাহাটীৰ প্ৰত্যেকজন লোক ওলাই আহিছে আৰু বাহিৰত যিহেতু কেক অনা হৈছে কেকৰ লগতে তেওঁ বিভিন্ন ধৰণৰ অনুষ্ঠান ৰাখিছে ওচৰৰ যিখন ফিল্ড আছে সেই ফিল্ডতো তেওঁলোকে যিহেতু শিশুসকলে এক বিশেষ অনুষ্ঠান ৰাখিছে তাতো কেক কটা হ'ব আৰু এনেদৰে দেখিব পাইছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে যিহেতু সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে লগতে দৌল গোবিন্দ মন্দিৰতো অতি কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু সম্ভৱতঃ হয় যি যিসকল ইয়াৰ লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম ক'ৰ পৰা আহিছে আপোনালোকে মুখ্যমন্ত্ৰী আজি জন্মদিন কি ক'ব বিচাৰিব কি জনাব তেখেতক আশীৰ্বাদ দিম আমি তেখেতৰ কাৰণে উৰুলি দিবলৈ আহিছোঁ আমাক ৰাইজে নিমন্ত্ৰণ কৰিছে আমাৰ দৌল গোবিন্দ ৰাইজক আয়তীবিলাকক নিমন্ত্ৰণ কৰিছে উৰুলি দিবৰ কাৰণে আৰু তেখেতক আশীৰ্বাদ বিচাৰি তেখেতে আমাক জানো ভৱিষ্যত জীৱনগিলাখন চবৰে সুকলমে চলাই নিয়ে ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যত কামনা কৰে চাকৰি বাকৰিৰ কাৰণে জানো কিবা এটা ব্যৱস্থা কৰি দিয়ে আমাৰো ল'ৰা আছে সৰু চাকৰি পোৱা নাই ডিগ্ৰী কমপ্লিট কৰি এনেই আছে তাৰ কাৰণে আমি অলপ তেখেতৰ পৰা সময় ধৰি ৰখি আছে ইয়াত আমি 8টা বজাৰ পৰা ৰখি আছোঁ হয় 8টাৰ পৰা ৰখি আছোঁ শুভেচ্ছা জনাব হয় জনাব কাৰণে আশা কৰি আছোঁ আৰু তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ শুভেচ্ছা জ্ঞাপন কৰিবৰ বাবে প্ৰত্যেকজন ওলাই আহিছে বাইদেউ ক'ৰ পৰা আহিছে আজি হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন কি শুভেচ্ছা বাৰ্তা দিব বিচাৰো কি ক'ব বিচাৰো আমি তেখেতৰ দীৰ্ঘায়ু কামনা কৰিলোঁ লগতে তেখেত আমাৰ মুখ্যমন্ত্ৰী হিচাপে আমি দাদা হিচাপে আমাৰ অন্তৰত আছে আমাৰ জালুকবাৰী সমষ্টিৰ ৰাইজৰ জালুকবাৰী সমষ্টি বুলি নহয় গোটেই অসমবাসীৰ গোটেই ভাৰতবৰ্ষবাসীৰ অন্তৰতে তেওঁ এতিয়া বৰ্তমান প্ৰতিষ্ঠা হৈছে ধন্যবাদ জনাওঁ হিৰক আৰু কিছু সময় পিছত হয়তো মুখ্যমন্ত্ৰীগৰাকী আহি পাবহি তেওঁ আশীষ ল'বলৈ আহিব তাত যথেষ্ট সংখ্যক তেওঁৰ শুভাকাংক্ষী আছে গুণমুগ্ধ আছে তেওঁলোকে শুভেচ্ছা জনাবৰ বাবে অপেক্ষা কৰি আছে আমি সেই সময়ত আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম এই মুহূৰ্তত ধন্যবাদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 53তম জন্মদিনত শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পুৱাই টুইটযোগে মুখ্যমন্ত্ৰীগৰাকীক জন্মদিনৰ শুভেচ্ছা জনোৱাৰ লগতে মুখ্যমন্ত্ৰীগৰাকীৰ সুস্বাস্থ্যৰ কামনা কৰিছে ৰাজ্যৰ উন্নতিৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাক প্ৰশংসা কৰিছে টুইটযোগে প্ৰধানমন্ত্ৰীয়ে আগন্তুক দিনত ৰাজ্যখনে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নতুন গতি ল'ব বুলিও মন্তব্য কৰিছে খবৰ আৰু আছে সমবিৰতি এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড
মান হ'ল মই কৃষি কৰ্মৰ লগত জড়িত হৈ থকা সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা হয় সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা হয় এই কি কৰিছা ফুলকবি আছে ব্ৰকলি আছে ওলকবি আছে বন্ধাকবি আছে আৰু বিনছ আছে আলু আছে ৰঙালাও আছে মচুৰ আছে কি ক'বা আচলতে খাৰুপেটীয়াৰ দৰঙৰ যি শাক পাচলি বিভিন্ন ধৰণে ঔষধ ৰাসায়নিক সাৰ থাকে ইয়াতে দেখা গৈছে তুমি জৈৱিক পদ্ধতিৰে কৰিছা কেনেকৈ লাভালাভ জৈৱিক পদ্ধতিৰে কৰিলে বজাৰখনত অলপ গ্ৰাহকৰ আমি সঁহাৰি বেছি পাওঁ আৰু জৈৱিক বস্তুবিলাকৰ মূল্য অলপ বেছি হয় খাৰুপেটীয়া কবি বিলাহী বেঙেনাতকৈ আমাৰ পুঠিমাৰি গেৰুৱা গাঁৱৰ শাক পাচলিৰ দামৰ অলপ ডিফাৰেঞ্চ হয় লাভালাভ বেছি হয় আৰু সেইটোৱে আৰু ক'ত বিক্ৰী কৰা আমাৰ মহাভৈৰৱ বজাৰ তেজপুৰ মিছন চাৰিআলি আৰু হেলমাটি গৰুবন্ধা মিছামাৰী প্লাছ ৰঙাপাৰা বৰজুলি এই আমাৰ যিকেইখন থলুৱা বজাৰ তাতে আমাৰ দাদাহঁতে লৈ যায় গাঁৱৰে বেপাৰীবোৰে চাহিদা কেনেকুৱা এই জৈৱিক পদ্ধতিৰে ফচল যিসমূহ শাক পাচলি চাহিদা শিক্ষিত মানুহখিনিয়ে গম পাইছে জৈৱিক বস্তুটো কি আৰু যিখিনি অলপ শিক্ষাবিদ্যা কম আছে তেওঁলোকৰ অলপ কম হয় এনে মহাভৈৰৱ আৰু তেজপুৰ মিছন চাৰিআলি বজাৰত আমাৰ পুঠিমাৰি শাক পাচলি বুলি ক'লে মানে আগৰ পৰাই বুলি বজাৰখন দখল কৰি আহিছিলে আৰু এতিয়া আৰু অলপ বেছি উন্নত হৈ আহিছে কেনেকুৱা বছৰত কিমান উপাৰ্জন কৰা বছৰত খেতিৰ পৰা মই 1.5-2 লাখ টকা ইনকাম কৰোঁ বছৰত হয় অকল শাক পাচলি ধান পাচলি ধানটো এক্সট্ৰা হয় ধানো কৰা নেকি ধানো আছে ভঁৰাল এয়া আছে দেখিছে বছৰত কেইবাৰ ধান খেতি কৰা বছৰত 2টা খেতি কৰোঁ বড়ো আৰু খালি এতিয়া বড়ো এয়া কঠীয়া পাৰিয়ে থৈছোঁ লগাবৰ কাৰণে আৰু এই ৰবি খেতি এয়া হৈয়ে আছে প্ৰডাকশ্যন বিভাগৰ নিউজ হেডলাইন্স আগবঢ়াইছে সূৰ্য সিমেন্ট অটুট ঘৰ অটুট অসম আজি কেন্দ্ৰীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে চলিত বিত্তীয় বৰ্ষত অৰ্থনৈতিক বিকাশৰ হাৰ 8.5%। বাজেটৰ পূৰ্বে সংসদত বিত্তমন্ত্ৰীয়ে দাখিল কৰা অৰ্থনৈতিক সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। মহানগৰীত 60 কোটি টকাৰো অধিক ড্ৰাগছ জব্দ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন ট্ৰাকৰ পৰা জব্দ 4.5 কেজি হেৰইন ট্ৰাকৰ কুপন চেম্পাৰত লুকুৱাই অনা হৈছিল হেৰইনখিনি ড্ৰাগছ সৰবৰাহৰ অভিযোগত ট্ৰাক চালকক গ্ৰেপ্তাৰ। ৰাজ্যত পুনৰ এনকাউণ্টাৰ বৰপেটাত আৰক্ষীৰ গুলীত আহত দুৰ্ধৰ্ষ ড্ৰাগছ ব্যৱসায়ী দিলৱাৰ হুছেইন পলায়নৰ সময়তে ভৰিত গুলীয়াই পুনৰ কৰায়ত্ব দিলৱাৰক ড্ৰাগছ ব্যৱসায়ৰ অভিযোগত পূৰ্বেও খাটিছিল কাৰাবাস। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিন মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা দলীয় নেতা কৰ্মী তথা শুভাকাংক্ষীৰ মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা জনাবলৈ গুৱাহাটীত উপস্থিত মাজুলীৰ 47 গৰাকী শিশু বৈষ্ণৱ। 15 ফেব্ৰুৱাৰীৰ পৰা পুনৰ খুলিব ৰাজ্যৰ শিক্ষানুষ্ঠান কোভিডৰ সংক্ৰমণ ক্ৰমাৎ হ্ৰাস পোৱাৰ বাবে এই সিদ্ধান্তৰ ৰাজ্য চৰকাৰৰ নিশা 10 বজাৰ পৰিৱৰ্তে 11 বজাৰ পৰা হ'ব কাৰফিউ ধেমাজিত ঘোষণা মুখ্যমন্ত্ৰীৰ। নিউজ হেডলাইন্স আগবঢ়ালে সূৰ্য সিমেন্ট অটুট ঘৰ অটুট অসম। নমস্কাৰ এয়া লাইভ আৱাৰ ষ্টুডিঅ'ত মই কৃপাঞ্চল। প্ৰথমটো খবৰ মুখ্যমন্ত্ৰীৰ উপজাতিনক লৈ 53 বছৰত যিহেতু তেওঁ ভৰি দিছে নিশা 12 বজাত মুখ্যমন্ত্ৰীৰ বাসগৃহত কেক কাটি জন্মদিনৰ শুভেচ্ছা জনাইছে দলীয় নেতা কৰ্মী তথা অনুৰাগীয়ে। মালিগাঁৱত 3 দিনীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উদযাপন কৰা হৈছে। শুভাকাংক্ষীসকলে উদযাপন কৰিছে। আমি ইতিমধ্যেই আমাৰ সাংবাদিকগৰাকীৰ সৈতেও কথা পাতিছিলোঁ তেওঁ জনাইছিল অধিক তথ্য এই সন্দৰ্ভত 3 দিনীয়াকৈ তেওঁলোকে কিদৰে কৰিছিল তাতে চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিল চাফাই অভিযান কৰা হৈছিল তেওঁলোক অংগীকাৰবদ্ধ যাতে এতিয়াৰ পৰা তেওঁলোকে একাধিক্ৰমে এই চাফাই বা সমষ্টিটো এটলিষ্ট জালুকবাৰী সমষ্টিটো তেওঁলোকে চাফ চিকুণ কৰি ৰখাৰ অংগীকাৰবদ্ধ হৈছে সেয়া উৎসৰ্গা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপজাতিটোক লৈ 3 দিনীয়াকৈ তেওঁলোকে কাৰ্যসূচী ৰাখিছে যজ্ঞ ৰাখিছে তেওঁলোকে এইদৰে আলোকসজ্জাৰে উজ্বলাই তোলা হৈছে সমগ্ৰ সমষ্টিটো অকল পাণ্ডুঘাট মালিগাঁৱেই নহয় সমষ্টিটোৰ চুকে কোণে এইদৰে চাফ চিকুণ তথা আতচবাজি লাইট আদিৰে উজ্বলাই তোলা দেখিবলৈ পোৱা গৈছে। মুখ্যমন্ত্ৰীগৰাকীৰ দীৰ্ঘায়ু কামনাৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত পূজা অৰ্চনা যজ্ঞ আদি চলিছে। 3 দিনীয়াকৈ মুখ্যমন্ত্ৰীৰ জন্মদিন উদযাপন কৰিছে। আজি যিহেতু তেওঁৰ 53 সংখ্যক উপজাতি এইদৰে শুভাকাংক্ষীসকলে নিশাৰে পৰাই তেওঁৰ উলগ জনোৱা দেখিবলৈ পোৱা গৈছে।
মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা জনাইছে দলীয় নেতা তথা অনুৰাগী আমি কিছু সময়ৰ পূৰ্বে দেখাইছিলোঁ সেলফি ল'বলৈ হেতা ওপৰা লগাইছে এতিয়া মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে আৰু প্ৰত্যেকৰে ৱালপেপাৰে প্ৰত্যেকৰে ছ'চিয়েল মিডিয়াৰ ছাইটছসমূহত মামাৰ সৈতে একপি সেলফি মামা হেপী বাৰ্থডে এই ধৰণৰ লেখাসমূহ টেগছসমূহ দেখিবলৈ পোৱা গৈছে কি টুইটাৰ কি ফেচবুক কি হোৱাটছএপ ছ'চিয়েল মিডিয়াৰ প্ৰতিটো প্ৰান্তত যিসকলে এখন ফটো উঠিবলৈ সৌভাগ্য হৈছিল মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে তেওঁলোকে হেপী বাৰ্থডে মামা আদি কৰি কোটসমূহ দিয়া বা টেগসমূহ দিয়া দেখিবলৈ পোৱা গৈছে এইদৰে আজি তেওঁ সংখ্যক উপজা দিনটোত মুখ্যমন্ত্ৰীগৰাকীও যথেষ্ট ব্যস্ত পুৱাৰে পৰাই ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে দৌল গোবিন্দ মন্দিৰৰ পৰিৱেশ কিছু সময়ৰ পূৰ্বে জ্যেষ্ঠ সাংবাদিকগৰাকীয়ে দেখুৱাইছিল মালিগাঁৱৰ পৰিৱেশ আমাক ৰাকিবুৰ ৰহমানে দেখুৱাই আহিছে এইদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত মাজুলীৰ পৰিৱেশ আমি দেখুৱাইছোঁ পুৱাই মাজুলীৰ ৪৭গৰাকীকৈ ভকত বৈষ্ণৱ কণ ভাগিনহঁত ইতিমধ্যে আহি উপস্থিত হৈছেহি মামাক হেপী বাৰ্থডে জনাবলৈ উপজা দিনৰ ওলগ জনাবলৈ আৰু এইদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপজা দিনটোক পালন কৰিছে সকলোৱে কোভিড বিধি মানি চলি তেওঁলোকে পালন কৰা দেখিবলৈ পোৱা গৈছে এয়া মালিগাঁৱৰ দৃশ্য দেখুৱাইছোঁ মালিগাঁৱত এনেধৰণে সকলোৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ওলগ জনাইছে আৰু আলোকসজ্জাৰে সকলোফালে সজাই পৰাই তোলা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আমি ৰাকিবুৰ ৰহমানৰ সৈতে পুনৰবাৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম পোনপটীয়া সম্প্ৰচাৰত ৰাকিবুৰ ৰহমান আপোনাৰ সৈতে সংযুক্ত হৈছোঁ পাছফালে ইমান ধুনীয়া ক'ত উপস্থিত আছে সামগ্ৰিক পৰিৱেশ দেখুৱাওক হয় কৃপাঞ্জল নিশ্চয়কৈ ক'ব লাগিব যিহেতু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 53সংখ্যক জন্মদিন আৰু তেওঁৰ যি জন্মদিন উপলক্ষে বৃহত্তৰ পাণ্ডুৰ মালিগাঁৱত যি ৰাইজে বিভিন্ন কাৰ্যসূচী লৈছে আৰু তাৰে অন্যতম কাৰ্যসূচীৰ ভিতৰত আজি আছে যে মই যিহেতু উপস্থিত আছোঁ পাণ্ডু ৰেচ কেম্প কালিবৰীত আৰু এই ৰেচ কেম্প কালিবৰীত তেখেতৰ দীৰ্ঘায়ু তেখেতৰ সুস্বাস্থ্য কামনাৰে যজ্ঞৰ আয়োজন কৰা হ'ব আৰু কিছু সময়ৰ পাছতে এই যজ্ঞ আৰম্ভ হ'ব মই যি ঠাইত উপস্থিত আছোঁ সেই ঠাইৰ মই কিছু সামগ্ৰিক দৃশ্য দেখাই দিব বিচাৰিছোঁ এই যি ৰেচ কেম্প কালিবৰী এই যি ঠাইতে নিশ্চয় ৰাকিবুৰ ৰহমান আমি আপোনাৰ সৈতে আকৌ সংযুক্ত হ'বলৈ চেষ্টা কৰিম ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ যিহেতু এতিয়া এনেদৰে তেওঁৰ উপজা দিন তাকে লৈ এইদৰে ব্যস্ততাপূৰ্ণ দেখিবলৈ পোৱা গৈছে পাছফালে আমি দৃশ্য দেখুৱাইছোঁ যি দৃশ্য ইয়াতে যজ্ঞ অনুষ্ঠিত হ'ব আৰু এই যজ্ঞতে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব তেওঁ গৈ তাত যজ্ঞত তেওঁ অংশগ্ৰহণ কৰিব আৰু তাৰ পৰাই তেওঁৰ আৰু বহুকেইটা কাৰ্যসূচী আছে আমি ৰাকিবুৰ ৰহমানৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত কিন্তু সেয়া আছিল পাণ্ডুঘাটৰ যজ্ঞস্থলীৰ পৰা ৰাকিবুৰ ৰহমানে আমাক পোনপটীয়া সম্প্ৰচাৰ দেখুৱালে আৰু এয়া শ্লোগান শুনিবলৈ পোৱা গৈছে এডভান্স হেপী বাৰ্থডে কাৰণ সেয়া কালিৰ দৃশ্যৰ পাছত আজিও এনেধৰণে সকলোতে দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীক ওলগ জনোৱাৰ পৰ্ব চলিছে পুৱাৰে পৰাই এই দৃশ্য আমি দেখুৱাই আহিছোঁ নিউজ 18 দৰ্শকক ৰাজ্যৰ মুখ্যমন্ত্ৰী তথা সম্প্ৰতি বিজেপিৰ প্ৰভাৱশালী নেতাৰূপে চৰ্চাত থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আজি উপজা দিন আমি জনাই আহিছোঁ ৰাজ্যজুৰি মুখ্যমন্ত্ৰীৰ উপজা দিনটোত বিভিন্ন ধৰণে উদযাপন কৰা দেখা গৈছে সমান্তৰালকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অনুগামী ঢেকিয়াজুলিৰ নাৰেংকাটিৰ এজন ছাত্ৰ চন্দ্ৰজ্যোতি শৰ্মাই হাতৰ আঙুলিৰ নখত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিচ্ছবি অংকন কৰি উপজা দিনৰ শুভেচ্ছা জনাইছে ব্যতিক্ৰম যুৱশিল্পী চন্দ্ৰজ্যোতি শৰ্মাই নিজৰ হাতৰ আঙুলিৰ নখত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিচ্ছবি এনেদৰে অংকন কৰি উপজা দিনৰ শুভেচ্ছা জনাই সুস্বাস্থ্যৰ কামনা কৰে এক ব্যতিক্ৰম নিউজ 18ৰ এক্সক্লুচিভ দৃশ্যাৱলী নখৰ আঙুলিত এদৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিচ্ছবি অংকন কৰা দেখিবলৈ পোৱা গ'ল ক'লা বগা ৰঙেৰে বুঢ়া আঙুলিত এদৰে প্ৰতিচ্ছবি অংকন কৰিছে ঢেকিয়াজুলিৰ নাৰায়ণকাটিৰ চন্দ্ৰজ্যোতি শৰ্মাই আৰু চন্দনজ্যোতি শৰ্মাৰ এই কাৰ্যই বহুতৰে দৃষ্টি আকৰ্ষণ কৰিছে আৰু আজিৰ দিনটোৰ এক ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গ'ল যি ঢেকিয়াজুলিৰ পৰা আহিছে এইদৰে তেওঁ বগা ক'লা ৰঙৰ সংমিশ্ৰণেৰে বুঢ়া আঙুলিত আঁকিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিখুঁত প্ৰতিচ্ছবি যিহেতু আজি উপজা দিন তেওঁৰ সকলোৱে ভিন্ন ধৰণে কোনোৱে যজ্ঞ কৰিছে কোনোৱে পূজা অৰ্চনা কৰিছে কোনোৱে আহি তেওঁৰ ঘৰত কেক কাটিছেহি আৰু এনেধৰণে ৰাজ্যৰ ভিন্ন প্ৰান্তত আজি দেখিবলৈ পোৱা গৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ওলগ জনোৱা আৰু এয়া এক ব্যতিক্ৰমী দৃশ্য ঢেকিয়াজুলিৰ পৰা আহিছে তেওঁৰ প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত 1969 চনৰ আজিৰ এই দিনটোতে জন্মগ্ৰহণ কৰিছিল বৰ্তমানৰ মুখ্যমন্ত্ৰী তথা প্ৰাক্তন শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ আজিয়ে তেখেতৰ উপজা দিনটোত তেখেতলৈ শুভেচ্ছা জনাই তেখেতৰ ছবি এখনি মই নখত অংকন কৰিবলৈ চেষ্টা কৰিলোঁ আৰু তেখেতৰ এই উপজা দিনটোত তেখেতলৈ শুভেচ্ছা জনাইছোঁ
শীঘ্ৰে শিথিল হ'ব কোভিডৰ SOP 2 এদিনতে ঘোষণা কৰা হ'ব নতুন SOP নলবাৰীত মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই নলবাৰী সদৰ সমষ্টিৰ সদ্য প্ৰয়াত প্ৰাক্তন বিধায়ক মদন কলিতাৰ ঘৰত উপস্থিত হৈ মন্ত্ৰীগৰাকীয়ে সাংবাদিকৰ আগত কৰে এই মন্তব্য আনহাতে মন্ত্ৰীগৰাকীয়ে স্বাস্থ্য বিভাগত হ'ব লগা নিযুক্তি প্ৰক্ৰিয়া সন্দৰ্ভতো কৰে মন্তব্য মন্ত্ৰীগৰাকীয়ে অহা 10 মেৰ পূৰ্বে স্বাস্থ্য বিভাগৰ সকলো নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হ'ব বুলি সাংবাদিকক জানিবলৈ দিয়ে এপিনে কংগ্ৰেছৰ বিধায়ক অসম গণ পৰিষদ দলত যোগদান কৰিব বুলি চলি থকা প্ৰচাৰ সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে তেওঁ কেইবাগৰাকীও বিধায়কে অসম গণ পৰিষদত যোগদান কৰাটো নিশ্চিত বুলি মন্তব্য কৰি কেতিয়া কিমানজন কংগ্ৰেছী বিধায়কে যোগদান কৰিব তাক ৰাজনৈতিক সমীকৰণৰ স্বাৰ্থত ৰাজহুৱা কৰাটো উচিত নহয় বুলি জনাইছে এয়া নলবাৰীত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত 10 মেৰ পূৰ্বে সম্পূৰ্ণ হ'ব স্বাস্থ্য বিভাগৰ সকলো নিযুক্তি বুলি জানিব পৰা গৈছে আৰু শীঘ্ৰে শিথিল হ'ব কোভিডৰ SOP 2 দিন সময় লৈছে তেওঁলোকে 2 এদিনতে ঘোষণা কৰা হ'ব নতুন SOPখন আৰু শিথিলতা কেনেধৰণৰ হ'ব তাকে লৈ ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীও মন্তব্য কৰা আমি দেখিবলৈ পাইছিলোঁ মুখ্যমন্ত্ৰীগৰাকীও কৈছে ক্ৰমাৎ যদি 1000ৰ ঘৰত তলত থাকে কোভিডৰ সংক্ৰমণ তেন্তে তেওঁলোকে যথেষ্ট শিথিল কৰিব আৰু গতিকে 2 এদিনতে ঘোষণা কৰা হ'ব নতুন SOP বুলি জানিব দিছে নলবাৰীত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আৰু কি ক'লে তেওঁ আগবঢ়াম অন্যান্য অনুষ্ঠানবিলাকতো চলি আছে বন্ধ হোৱা নাই সৰস্বতী পূজাও পালন কৰিব এতিয়া আমি গোটেই কথাটো পৰ্যালোচনা কৰি চাইছোঁ এতিয়া যিসকল লোকৰ বেছিকৈ মৃত্যু হৈছে সকলোবিলাক প্ৰায় 70ৰ ঊৰ্ধ্বৰ লোকে বেছি আৰু তেখেতসকলৰ কোমৰবিডিটি আছে মানে অন্যান্য ৰোগ আছে আৰু এনেকুৱা হৈছে কোভিড বুলি হস্পিটেললৈ যোৱা নাই বেলেগ ৰোগৰ চিকিৎসাৰ কাৰণে গৈছিল চিকিৎসাৰত অৱস্থাতে 2-3 দিন পাৰ হওঁতে তেখেত হয়তো পজিটিভ হৈছে আৰু তেখেতৰ মৃত্যুটো কোভিডৰ লিষ্টত আহি গৈছে গতিকে সেইকাৰণে তেনেকুৱা কিছু দেখা গৈছে কিন্তু যিসকল সুস্থ লোকৰ গাত কোভিড সংক্ৰমিত হৈছে তেনেলোকৰ এতিয়া আৰু মৃত্যু হোৱা নাই গতিকে কোভিডৰ ক্ষেত্ৰত নিশ্চয় ইয়াৰ পিছত কিছু এই শিথিলতাই আহিব ৰাজ্যত পুনৰ এনকাউণ্টাৰ এবাৰ বৰপেটাত আৰক্ষীৰ গুলীত আহত ড্ৰাগছ ব্যৱসায়ী গুলীবিদ্ধ ড্ৰাগছ ব্যৱসায়ীজন দিলৱাৰ হুছেইন কেওঁটকুছিৰ জালাপাৰা দলঙৰ পাৰত আৰক্ষীৰ গুলীত আহত হয় কুখ্যাত ড্ৰাগছ ব্যৱসায়ীটো ড্ৰাগছসহ এখন 4-চকীয়া বাহনেৰে বৰপেটা অভিমুখে গৈ আছিল দিলৱাৰ সেই সময়তে পূৰ্বৰে পৰা খাপ পিটি থকা আৰক্ষীয়ে আটক কৰে ড্ৰাগছ ব্যৱসায়ীটোক দিলৱাৰ হুছেইনৰ বাহনৰ পৰা আৰক্ষীয়ে জব্দ কৰে বহু পৰিমাণৰ ড্ৰাগছ ইপিনে আৰক্ষীয়ে নিজৰ গাড়ীত উঠাই থানালৈ লৈ যাবলৈ ওলোৱাৰ সময়তে পলায়নৰ চেষ্টা চলাই ড্ৰাগছ ব্যৱসায়ীটোৰ এক্সক্লুচিভ দৃশ্যাৱলী দেখুৱাইছোঁ News18ৰ দৰ্শকক লগে লগে ড্ৰাগছ ব্যৱসায়ীটোলৈ লক্ষ্য কৰি গুলী চালনা কৰে আৰক্ষীয়ে পিছত আৰক্ষীৰ গুলীত আহত দিলৱাৰক ভৰ্তি কৰোৱা হয় বৰপেটা চিকিৎসা মহাবিদ্যালয় হাস্পতালত উল্লেখ কৰিব লাগিব বৰপেটা থানাৰ অন্তৰ্গত পালহাজিৰ দিলৱাৰ হুছেইন দীৰ্ঘদিন ধৰি জড়িত হৈ আছিল ড্ৰাগছ ব্যৱসায়ৰ সৈতে প্ৰায় এবছৰ পূৰ্বে ড্ৰাগছ ব্যৱসায়ৰ সৈতে জড়িত থকাৰ অভিযোগত কাৰাবাস খাটিবলগীয়া হৈছিল দিলৱাৰে কিন্তু জেলৰ পৰা ওলাই পুনৰ ড্ৰাগছ ব্যৱসায়ৰ সৈতে জড়িত হৈ পৰে দিলৱাৰ আৰু অৱশেষত বৰপেটা আৰক্ষীৰ এনকাউণ্টাৰত এতিয়া গুলীবিদ্ধ হৈছে এই দিলৱাৰ হুছেইন আমি দুখন উইণ্ডত দেখুৱাম যে কেনেধৰণে তেওঁক পলাই যাবলৈ চেষ্টা কৰিছিল তাৰ পাছৰ দৃশ্য কি হাস্পতালত কেনেকৈ চিকিৎসাধীন হৈ আছে আমি দেখুৱাম এবাৰ বৰপেটাত আৰক্ষীৰ গুলীত আহত হৈছে ড্ৰাগছ ব্যৱসায়ীগৰাকী গুলীবিদ্ধ ড্ৰাগছ ব্যৱসায়ীজন দিলৱাৰ হুছেইন বুলি জানিব পৰা গৈছে ইতিমধ্যে আমি জনাইছোঁ কেওঁটকুছিৰ জালুপুৰা দলঙৰ পাৰত আৰক্ষীৰ গুলীত আহত হৈছে কুখ্যাত ড্ৰাগছ ব্যৱসায়ীটো আৰু যিহেতু ডিজিপিগৰাকীয়ে কালি কৈছিল যে এয়া এনকাউণ্টাৰ নহয় এয়া এক একশ্যন আৰক্ষীৰ একশ্যন গতিকে একশ্যনৰ এয়া এক পৰিণতি বৰপেটাত গুলীবিদ্ধ হৈছে আন এগৰাকী এতিয়া ড্ৰাগছ ব্যৱসায়ী ড্ৰাগছসহ এখন 4-চকীয়া বাহনেৰে বৰপেটা অভিমুখে গৈ আছিল দিলৱাৰ হুছেইন সেই সময়তে পূৰ্বৰে পৰাই খাপ পিটি আছিল আৰক্ষীয়ে আৰু তেনে সময়তে ড্ৰাগছ ব্যৱসায়ীটোক আটক কৰিবলৈ সক্ষম হৈছে দিলৱাৰ হুছেইনৰ বাহনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু পৰিমাণৰ ড্ৰাগছ আৰক্ষীয়ে নিজৰ গাড়ীত উঠাই থানালৈ লৈ যাবলৈ ওলোৱাৰ সময়তে পলায়নৰ চেষ্টা কৰিছিল ব্যৱসায়ীটোৱে লগে লগে ড্ৰাগছ ব্যৱসায়ীটোলৈ লক্ষ্য কৰি গুলী চালনা কৰিছিল আৰক্ষীৰ গুলীত আহত হৈছে দিলৱাৰ সম্প্ৰতি হাস্পতালত ভৰ্তি কৰোৱা হৈছে বৰপেটা চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰু বহুদিনৰ পৰা পালহাজিৰ দিলৱাৰ হুছেইন নামৰ এই ধৃত ড্ৰাগছ ব্যৱসায়ীটো জড়িত হৈ আছিল ড্ৰাগছৰ সৈতে এবছৰ পূৰ্বে ড্ৰাগছ ব্যৱসায়ৰ সৈতে জড়িত থকাৰ অভিযোগত কাৰাবাসো খাটিবলগীয়া হৈছিল দিলৱাৰে কিন্তু জেলৰ পৰা ওলাই পুনৰ ড্ৰাগছ ব্যৱসায়ৰ সৈতে জড়িত হৈ পৰিছিল দিলৱাৰ এইখিনি তথ্য আছিল আৰক্ষীৰ হাতত আৰু আৰক্ষীয়ে বহুদিনৰ পৰা খাপ পিটি আছিল আৰু অৱশেষত আটক কৰিবলৈ সক্ষম হৈছে এইটো দিলৱাৰক গুলীবিদ্ধ ড্ৰাগছ ব্যৱসায়ী দিলৱাৰ আৰু বৰপেটাত এয়া আৰক্ষীৰ একশ্যন ওৰফে এনকাউণ্টাৰ ভাষ্য শুনাম আজি সন্ধিয়া 6টামান বজাত আমাৰ চাৰ চাইটাৰ পৰা এটা নাকা চলি আছিলে আমি এটা ইনফৰমেশ্যন পাইছিলোঁ এটা ড্ৰাগছ মুভমেণ্টৰ এই এটা বেলেনো গাড়ী আহিলে অহাৰ পিছত আমাৰ অচিৰ নেতৃত্বত এটা দল আছিলে পুলিচৰ টীম এটা আছিলে যেতিয়া
ৰাখিব দিলে গাড়ীটো কেওটকুচি যেতিয়া ৰাখিলেও গাড়ীটো কিন্তু হঠাৎ ড্ৰাইভাৰে দৰ্জাটো খুলি পেলাই আমাৰ অচিক ধাক্কা মাৰি পেলাই তাৰ লগত এটা পেকেট আছিলে পেকেটটো দলি মাৰি দিয়ে আৰু সি পলাব চেষ্টা কৰে তেতিয়া আমাৰ তাত যিটো টিমত আছিলে মানুহ বেলেগ আৰু অফিচাৰো আছিলে টিম আছিলে তাৰ পৰা আমাৰ 2 ৰাউণ্ড ফায়াৰ কৰা হয় আৰু এটা গুলি তাৰ গাত লাগে ভৰিত লাগিছে আৰু লগে লগে তেখেতক আমি চিকিৎসালয়ত ভৰ্তি কৰোঁ এৰাউণ্ড 14 গ্ৰামছ আমি ড্ৰাগছ পাইছোঁ 14 গ্ৰামছ অব্যাহত থাকিব লাইভ আৱাৰ এটা বিৰতিৰ সময় এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা কেনেধৰণে সহযোগ কৃষি বিভাগ এইবিলাকৰ বিভাগৰ সহযোগ আছে নাই বুলি নকওঁ কাৰণ বিভাগে যথেষ্ট পৰিমাণে সহায় কৰিব নোৱাৰিলেও কিঞ্চিত হ'লেও কৰে গতিকে কৰিছে হয় মই মচুৰ কৰিছোঁ 15-20 বিঘা মাটি হয় মচুৰ আছে 15-20 বিঘাতকৈ বেছিহে হ'ব 25 বিঘামান হ'ব গতিকে বিভাগৰ ফালৰ পৰা চিট পাইছোঁ নাই বাহিৰলৈ যাব নালাগে আমাৰ অসমৰ মাটি এনেই ৰখাল যে বাহিৰত গৈ 8-9 হাজাৰ 10 হাজাৰ টকাত চাকৰি কৰাতকৈ 365 দিন গতিকে ইয়াত খালি 200 দিনমান কাম কৰিলে হ'ল মানে 365 দিনত বাহিৰত যিমান ইনকাম হয় ইয়াত 200 দিন কৰিলে তাতকৈ বেছি ইনকাম হ'ব বুলি মই ভাবোঁ মানে যাৰ নাই বাঁহ তাৰ নাই হাঁহ এই জনপ্ৰিয় অসমীয়া আত্মবাক্যশাৰী সৰগত কৰি জিলিকি উঠিছে এগৰাকী অসমীয়া যুৱক বাৰীৰ ঢাপত জাতি বাঁহ জুপিকে সাৰথি কৰি জগত সভালৈ যোৱাৰ সংকল্প এইগৰাকী যুৱকৰ অসমীয়া সমাজ জীৱনত প্ৰচলিত বিভিন্ন ঘৰুৱা ব্যৱহাৰ্য বাঁহ বেতৰ সামগ্ৰীক নিজ চিন্তা আৰু সৃষ্টিশীলতাৰে নতুন মাত্ৰা প্ৰদান কৰি সামগ্ৰীসমূহ বিশ্বমুখী কৰি তুলিছে শিৱসাগৰ জিলাৰ বকতাৰ খঙীয়া গাঁৱৰ এইজন শিক্ষিত উদ্যমী যুৱকে গুৱাহাটীৰ চাৰুকাৰু কলা মহাবিদ্যালয়ৰ পৰা স্নাতক পংকজ ৰাইডঙীয়া নামৰ যুৱকজনে নিজ বাসগৃহৰ চাৰি সীমাৰ ভিতৰতে প্ৰাৰম্ভ নামেৰে হস্তনিৰ্মিত বাঁহ বেত আৰু কাঠৰ আচবাবৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠান আৰম্ভ কৰিছে অসমৰ থলুৱা সামগ্ৰী তথা সাধাৰণতে মানুহে ব্যৱহাৰ কৰা সামগ্ৰীসমূহক নতুনত্ব প্ৰদান কৰি বিশ্বমুখী কৰি তুলিছে যুৱকজনে ইতিমধ্যে অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন প্ৰান্তত অনলাইন যোগে প্ৰাৰম্ভত উৎপাদিত বাঁহৰ সামগ্ৰী বিক্ৰী কৰিছে বেংগালুৰুৰ বিলাসী জীৱন লোভনীয় দৰমহাৰ চাকৰি এৰি তাত লাভ কৰা অভিজ্ঞতাৰে নিজ গাঁৱত এই কুটিৰ উদ্যোগটো গঢ়ি নিজৰ লগতে বৰ্তমান 5জন যুৱকক কৰ্মসংস্থাপন দিছে পংকজ ৰাইডঙীয়াই মই বহুত বছৰ ধৰি বেংগালুৰুত ধৰি
বাংগালোৰত এজ এ ডিজাইনাৰ হিচাপে কাম কৰি আছিলোঁ কিন্তু তেতিয়া মই নিজৰ মাজতে যুদ্ধ এখন হৈ আছিলে মই এই বিলাসীকেইটা জীৱন কৰোঁনে মই মোৰ নিজৰ গাঁৱৰ মানুহখিনিৰ কাৰণে কিবা এটা কৰিব লাগে শেষত মই মোৰ হৃদয়কে স্থান দিলোঁ মই সেই বিলাসীতা জীৱন ত্যাগ কৰি মই অসমৰ মোৰ নিজৰ গাঁৱলৈ গুচি আহি মই এই মানুহখিনি কেনেকৈ কিবা এটা সংস্থাপন দিব পৰা যায় বা এখন বজাৰ তৈয়াৰ কৰিব পাৰে সেইখিনিৰ ওপৰত মই অলপ কাম কৰিছোঁ পুনৰ স্বাগতম সুদীৰ্ঘ 25 বছৰৰ পিছত শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীৰ মহামিলন শিক্ষাগুৰুৰ আশীৰ্বাদ বিচাৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিল প্ৰাক্তন ছাত্ৰ-ছাত্ৰী এসময়ত শিক্ষাদান কৰা শিক্ষকসকলক সম্বৰ্ধনা জনালে এদল ছাত্ৰ-ছাত্ৰীয়ে সুদীৰ্ঘ 25 বছৰৰ পিছতো নিজ শিক্ষাগুৰুক মনত পেলালে এইসকল শিক্ষাৰ্থীয়ে 1996 চনতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ এওঁলোক এতিয়া একোজন প্ৰতিষ্ঠিত চিকিৎসক শিক্ষক অভিযন্তা অধিবক্তা কিংবা ব্যৱসায়ী বন্ধু নামেৰে নামকৰণ কৰা জাগিৰোড উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 1996 হাইস্কুল শিক্ষান্ত বৰ্ষৰ শিক্ষাৰ্থী গোটে 25 বছৰৰ পিছতো পাহৰা নাই এজন প্ৰতিষ্ঠিত ব্যক্তি হিচাপে গঢ় দিয়া শিক্ষাগুৰুসকলক কৰ্মসূত্ৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা এসকল ছাত্ৰ-ছাত্ৰীয়ে বিদ্যালয়খনত আয়োজন কৰে এক সম্বৰ্ধনা অনুষ্ঠানত বিদ্যালয়খনৰ প্ৰতিগৰাকী অৱসৰপ্ৰাপ্ত আৰু কৰ্মৰত শিক্ষক শিক্ষয়িত্ৰীৰ লগতে কৰ্মচাৰীসকলক একোখনকৈ ফুলাম গামোচা সম্বৰ্ধনা পত্ৰ আৰু উপহাৰৰ টোপোলাৰে সম্বৰ্ধনা জনায় প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলে এৰি অহা বিদ্যালয়খন আৰু শিক্ষাগুৰুসকলক লগ পাই আনন্দিত ছাত্ৰ-ছাত্ৰী প্ৰাক্তন ছাত্ৰ-ছাত্ৰীৰ এই প্ৰচেষ্টাক শলাগ ল'লে শিক্ষাগুৰুৱেও ঋণটো আমি কেতিয়াও প্ৰতিশোধ কৰিব নোৱাৰোঁ আৰু তেওঁলোকৰ মানে কি জ্ঞানৰ পোহৰেৰে আমাৰ মানে বন্ধু বান্ধৱী যিমানসকল আছে তেখেতসকলৰ মানে কিছুমানে ডক্টৰ কিছুমানে ইঞ্জিনিয়াৰ কিছুমানে প্ৰতিষ্ঠিত ব্যৱসায় এই ধৰণৰ মানে কি চবে নিজৰ নিজৰ জেগাত হৈছে তো আমি এই ৰিইউনিয়ন 96 বেচৰ আমি এইটো পাতি পেলাই আমি এটা আমাৰ মনত ফিলিংছ হ'ল যে মানে যাৰ কাৰণে আমি মানে কি এইখিনি জেগাত পাইছোঁ তেখেতসকলক মানে কি নোহোৱাকৈ এইটো হ'বই নোৱাৰে গতিকে আমি মানে কি থিৰাং কৰিছোঁ যে ছাৰ বাইদেউসকলক আমি এটা সম্বৰ্ধনা অনুষ্ঠান আমি কৰি তেখেতসকলক সন্মানিত আমি ধুবুৰীত নিশা ড্ৰাগছ সহ দুজনক আটক কৰা হৈছে অভিযানত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ নিচাজাতীয় টেবলেট কাফ চিৰাপ জব্দ কৰা হৈছে ধৃত 2 ড্ৰাগছ সৰবৰাহকাৰী আমজাদ আলী আৰু সালাম হক ধুবুৰীৰ ঝাগৰাৰ পাৰত চলিছিল ড্ৰাগছ বিৰোধী অভিযান চিআৰপিএফ আৰু ধুবুৰী আৰক্ষীয়ে চলাইছিল যৌথ অভিযান আমিল আলী নামৰ লোকজনৰ ঘৰত চলিছিল অভিযান ধৃত 2কে লৈ ধুবুৰী আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে খবৰ এয়া জনাইছো বৰপেটাৰ পাছত ধুবুৰীত নিশা ড্ৰাগছ সহ দুজনক আটক কৰাৰ খবৰ আহিছে অভিযানত বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ নিচাজাতীয় টেবলেট কাফ চিৰাপ জব্দ কৰা হৈছে ধৃত 2 ড্ৰাগছ সৰবৰাহকাৰী আমজাদ আলী আৰু সালাম হক ধুবুৰীৰ ঝাগৰাৰ পাৰত চলিছিল ড্ৰাগছ বিৰোধী এই অভিযান চিআৰপিএফ আৰু ধুবুৰী আৰক্ষীয়ে চলাইছিল যৌথ অভিযান আমিল আলীৰ ঘৰত চলিছিল অভিযান 2কে ধুবুৰী আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ ঘৰত চিপিআইএমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ বৈঠকত উপস্থিত আছিল কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰো ৰাজ্যসভাৰ দুখন আসনক লৈ কংগ্ৰেছ নেতাৰে বৈঠকত মিলিত হয় চিপিআইএমৰ একমাত্ৰ বিধায়কগৰাকী এপিনে ৰাজ্যসভাৰ 2 আসনক লৈ এআইইউডিএফেৰেও আলোচনা হৈ আছে বুলি মন্তব্য কৰিলে দেৱব্ৰত শইকীয়াই এপিনে বৈঠকৰ পিছতে বিপিএফক কঠোৰ সমালোচনা দেৱব্ৰত শইকীয়াৰ আগবঢ়াম অসৎ পন্থা নলয় তেতিয়াহ'লে শাসক পক্ষই এখন পাব লাগে বিৰোধী পক্ষই এখন পাব লাগে আৰু তালুকদাৰ ডাঙৰীয়া বিৰোধী পক্ষৰ বিধায়ক মই বিৰোধী পক্ষৰ দলপতি আৰু জাকিৰ হুছেইন সিকদাৰ আমাৰ কংগ্ৰেছ দলৰ ৱৰ্কিং প্ৰেচিডেণ্ট তথা বিধায়ক সেই গতিকে মই দলীয়ভাৱে আৰু বিধানসভাৰ ফালৰ বিৰোধী পক্ষৰ নেতা হিচাপে তালুকদাৰ ডাঙৰীয়াৰ লগত আজি আমি এটা সহমতত এজন সৰ্বসন্মতভাৱে বিজেপি বিৰোধী শক্তি যিসমূহ বিধানসভাত আছোঁ ইউডিএফ কংগ্ৰেছ চিপিএম আৰু অখিল গগৈ ডাঙৰীয়া আছে তা আমি যদি সকলোৱে মিলি পেলাই ঐক্যবদ্ধভাৱে এজন প্ৰাৰ্থী জয়লাভ কৰাবলৈ চেষ্টা কৰোঁ আমি সফল হ'ম সেই গতিকে আজি তেখেতক অনুৰোধ কৰিছিলোঁ আমি অলপমান আলোচনা কৰিম বুলি তেখেতে সেই গতিকে আহিছিলে বিপিএফটো এটা সুবিধাবাদী বুলি তেখেতসকলৰ যিজন দলপতি তেখেতে বহুবাৰ আপোনালোকৰ মাধ্যমত ৰাজহুৱাকৈ ব্যক্ত কৰিছে যে দিল্লীত যাৰ চৰকাৰ থাকিব অসমত যাৰ চৰকাৰ থাকিব মই তেওঁলোকৰ ফালে থাকিম সেইটো কোনো নতুন কথা নহয় সেই গতিকে সেইটো লৈ মূৰ ঘমাবলগীয়াও নহয়
আমাৰ স্থিতি ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদীৰ স্থিতি খুব স্পষ্ট আমি বিজেপিক কোনো পৰ্যায়তে সমৰ্থন কৰাৰ প্ৰশ্নই উত্থাপিত নহয় আৰু এইবাৰৰ ৰাজ্যসভা নিৰ্বাচনত 2খন আসনত যেতিয়া নিৰ্বাচন অনুষ্ঠিত হ'ব তাত স্বাভাৱিকতে বিৰোধী পক্ষৰ এজন সাংসদ নিৰ্বাচিত কৰাৰ সংখ্যাৰ ফালৰ পৰা এটা সুযোগ আছে আৰু আমি নিশ্চয় বিচাৰিম যাতে এজন বিজেপি বিৰোধী সাংসদ আমি আমাৰ ৰাজ্যখনৰ পৰা ৰাজ্যসভালৈকে পঠাব পাৰোঁ আৰু সেই স্থিতিত আমি দেৰগাঁৱত পেট্ৰল পাম্পৰ সমীপৰ শ্ৰীমা কালী জুৱেলাৰীত সংঘটিত হৈছে এটা অঘটন এজন কৰ্মচাৰীয়ে গাত এচিড ঢালি আত্মহত্যাৰ কৰাৰ চেষ্টা কৰিছে জানিব পৰা মতে দেৰগাঁও 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পেট্ৰল পাম্পৰ সমীপৰ শ্ৰীমা কালী জুৱেলাৰী নামৰ এইখন ব্যৱসায়িক প্ৰতিষ্ঠানত সোমবাৰে এই অঘটনটো সংঘটিত হৈছে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ কৰ্মৰত এজন কৰ্মচাৰীয়ে নিজৰ গাত এচিড ঢালি আত্মহত্যাৰ চেষ্টা চলাইছে সংকটজনক অৱস্থাত লোকজনক দেৰগাঁও সামূহিক চিকিৎসালয়ত নিয়া হয় কিন্তু উন্নত চিকিৎসাৰ বাবে আকৌ যোৰহাট মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয় প্ৰায় 50 বছৰ ঊৰ্ধৰ ব্যক্তিগৰাকীয়ে কি কাৰণত এনে কাণ্ড সংঘটিত কৰিবলৈ পালে জানিব পৰা নাই এতিয়ালৈকে ব্যক্তিজনৰ নাম শম্ভু দাস এক খবৰটো আহিছে দেৰগাঁৱৰ পৰা অতিকৈ এক চাঞ্চল্যকৰ ঘটনা পেট্ৰল পাম্পৰ সমীপৰ শ্ৰীমা কালী জুৱেলাৰী বুলি এখন দোকান আছিল তাতে অঘটনটো সংঘটিত হৈছে কৰ্মচাৰীগৰাকীয়ে গাত এচিড ঢালি আত্মহত্যা কৰাৰ চেষ্টা কৰিছে দেৰগাঁও 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পেট্ৰল পাম্পৰ সমীপৰ শ্ৰীমা কালী জুৱেলাৰী নামৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত সোমবাৰে এই ঘটনাটো সংঘটিত হৈছে ব্যৱসায়িক প্ৰতিষ্ঠানখনত কৰ্মৰত এজন কৰ্মচাৰীয়ে নিজৰ গাত এচিড ঢালি আত্মহত্যাৰ চেষ্টা চলাইছে সংকটজনক অৱস্থাত লোকজনক দেৰগাঁও সামূহিক চিকিৎসালয়লৈ প্ৰথমতে নিয়া হৈছিল তাৰ পাছত আকৌ উন্নত চিকিৎসাৰ বাবে JMCHলৈ লৈ যোৱা হয় প্ৰায় 50 বছৰ ঊৰ্ধৰ ব্যক্তিগৰাকীয়ে কি কাৰণত এনে কাণ্ড সংঘটিত কৰিছে এতিয়ালৈকে জানিব পৰা নাই লোকজনৰ নাম শম্ভু দাস কিবা এক্সিডেণ্ট কিবা ওলাইলে পানী এইপিনে কৰিছে ঘটনা মই নাই দেখা হয় মই ইবাৰ আশা কৰি ইয়াত কৰিলে ঘটনা মানুহজন ক'ৰ হয় মানুহজন একচুৱেলি পোষ্ট বিহাৰী দিছে মই ৱেষ্ট বেংগল দিছে ইয়াত কি কামত আছিলে তেওঁ সোণাই কাম কৰে সোণাই কাম আৰু ইয়াৰ লগে লগে বিদায় লৈছোঁ লাইভ আৱাৰৰ পৰা নমস্কাৰ এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা সেইখিনি ক'বলৈ যাওঁতে মোৰ প্ৰথমতে বাঁহ বেতৰ কথাটো মোলৈ আহিলে কিয়নো এই অঞ্চলটোত আজি পৰা প্ৰায় 100 বছৰ আগৰ পৰা তেওঁলোকে পৰম্পৰাগতভাৱে কিছুমান বাঁহ বেতৰ আচবাব বনাই আহিছে আৰু সেই আচবাবখিনি অকল আমাৰ মাজতে সীমিত হৈ আছে সেইকাৰণে এই আচবাবখিনি মই এটা নতুনত্ব দি পিনে যাতে আমি অসমৰ বাহিৰত বা ভাৰতৰ বাহিৰলৈ এইখিনি নিব পাৰোঁ আৰু এইখিনিয়ে যাতে আমাৰ প্লাষ্টিকটো আমি পৰিহাৰ কৰিব পাৰোঁ তেনেকুৱা এটা উদ্দেশ্যলৈ মই এই কামখিনি কৰিবলৈ আৰম্ভ কৰিছোঁ থলুৱা বাঁহ বেতৰ পৰা উৎপাদিত পাঁচি খৰাহী জাপি চেপা আদিক সৌন্দৰ্য বৰ্ধনৰ সামগ্ৰী হিচাপে নিৰ্মাণ কৰিছে যুৱকজনে প্লাষ্টিকৰ বিকল্প হিচাপে বাঁহৰ সামগ্ৰীসমূহ উৎপাদন কৰি বজাৰত বিক্ৰী কৰিছে এই ব্যতিক্ৰমী সামগ্ৰীসমূহ ইতিমধ্যেই বিভিন্নজনৰ সমাদৰ বুটলিবলৈ সক্ষম হোৱাৰ লগতে যুৱকজনৰ এই পদক্ষেপক শলাগ লৈছে বহুজনে ইয়ালৈ অহা মোৰ 6 মাহমান হৈছে মই কিন্তু ইয়াত বহুত ভাল এটা পজিটিভ বস্তুৱে দেখিছোঁ যিনেকি মানুহ বহুতে আগবাঢ়ি ওলাই আহিছে আৰু এতিয়া মোৰ ওচৰত 5জনমান মানুহে কাম কৰে তেওঁলোক সুখী আৰু ভৱিষ্যতে আৰু ওচৰে পাজৰে গাঁৱৰ মানুহকো মই তেওঁলোকৰ ঘৰত গৈ বনাবলৈ দিওঁ অকল কুটিৰ উদ্যোগেই নহয় যুৱকজনৰ হাতৰ পৰশত পুৰণি আপুৰুগীয়া সামগ্ৰীও প্ৰাণ পাই উঠিছে নিজৰ ঘৰৰ চাৰিসীমাটোক বিভিন্ন কলা পিঠিকাৰে সজাই পৰাই তুলিছে যুৱকজনে
শিপা খামুচি লোকজীৱনৰ পৰম্পৰাক আধুনিক চিন্তা চেতনাৰে উজ্জীৱিত কৰি জাতিক সমৃদ্ধ কৰা পংকজ ৰাইডঙীয়া এতিয়া আন বহুজনৰ বাবে হৈ উঠিছে আদৰ্শৰ প্ৰতীক। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা বকুলবনৰ কবি পদ্মশ্ৰী আনন্দ চন্দ্ৰ বৰুৱাৰ পুণ্য স্মৃতিত বকুলবন ন্যাসৰ উদ্যোগত প্ৰতি বছৰে বকুলবন বঁটা প্ৰদান কৰি অহা হৈছে। এই বৰ্ষত 19 সংখ্যক বকুলবন বঁটা প্ৰদান কৰা হয় লোক সংস্কৃতিৰ সাধক নগাঁও জিলাৰ বৰকোলাৰ নিবাসী কিষণ সিঙক। কোভিডকালীন পৰিৱেশৰ বাবে চলিত বৰ্ষৰ বকুলবন বঁটা যোৰহাটৰ পৰিৱৰ্তে বঁটা প্ৰাপকৰ বৰকোলাস্থিত বাসগৃহত বৃহস্পতিবাৰে আনুষ্ঠানিকভাৱে প্ৰদান কৰা হয় এই বঁটা। উল্লেখযোগ্য যে বঁটা প্ৰাপক কিষণ সিঙে চাকৰি সূত্ৰে কাৰ্বি পাহাৰত থকা সুদীৰ্ঘ সময়ত কাৰ্বি সমাজত কীৰ্তন ভাগৱত পাঠ আদি কৰি বিশেষ সমাদৰ লাভ কৰি আহিছিল। ভাগৱত কীৰ্তন আৰু নামঘোষা আদিৰ ওপৰত বিশেষভাৱে দখল থকা অসমীয়া শিখ কিষণ সিঙে পাহাৰীয়া ভাই ভনীসকলৰ মাজত মহাপুৰুষীয়া সংস্কৃতিৰ প্ৰসাৰ ঘটোৱাৰ উপৰিও অসমৰ বিভিন্ন স্থানলৈ গৈ কীৰ্তন নামঘোষা আদি পুথিসমূহৰ পঠন আৰু ব্যাখ্যা আগবঢ়াই আহিছে। বৃহস্পতিবাৰে বকুলবন ন্যাসৰ উদ্যোগত প্ৰদান কৰা বকুলবন বঁটা প্ৰদান অনুষ্ঠানত বকুলবন ন্যাস অসমৰ সভাপতি ডক্টৰ সৌমিত্ৰ পূজাৰী, সম্পাদক দিগন্ত প্ৰকাশ গোস্বামী, বকুলবন সমাজৰ সম্পাদক পৰশমণি মহন্ত, নগাঁও জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰা, বৰকোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ প্ৰতাপ সিং, গুৰুমুখ সিং, কৰ্তাৰ সিং, দৰবাৰ সিং প্ৰমুখ্যে বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। উল্লেখযোগ্য যে কিষণ সিঙক প্ৰদান কৰা বকুলবন বঁটাত আছে বকুলবনৰ ৰচনাৱলী, গুণমালা পুথি, প্ৰশস্তি পত্ৰ, অংগবস্ত্ৰ আৰু নগদ ধনৰ টোপোলা। বঁটা প্ৰাপক কিষণ সিঙে এই বঁটা নিউজ হেডলাইন্স আগবঢ়াইছে সূৰ্যা চিমেণ্ট, অটুট ঘৰ, অটুট অসম। আজি কেন্দ্ৰীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। চলিত বিত্তীয় বৰ্ষত অৰ্থনৈতিক বিকাশৰ হাৰ 8.5%। বাজেটৰ পূৰ্বে সংসদত বিত্তমন্ত্ৰীয়ে দাখিল কৰা অৰ্থনৈতিক সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। মহানগৰীত 60 কোটি টকাৰো অধিক ড্ৰাগছ জব্দ। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন ট্ৰাকৰ পৰা জব্দ 4.5 কেজি হেৰইন। ট্ৰাকৰ গোপন চেম্বাৰত লুকুৱাই আনিছিল হেৰইনখিনি। ড্ৰাগছ সৰবৰাহৰ অভিযোগত ট্ৰাক চালকক গ্ৰেপ্তাৰ। ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা। বৰপেটাত আৰক্ষীৰ গুলীত আহত 200 ড্ৰাগছ ব্যৱসায়ী দিলৱাৰ হুছেইন। পলায়নৰ সময়তে ভৰিত গুলীয়াই পুনৰ কৰায়ত্ব দিলৱাৰক। ড্ৰাগছ ব্যৱসায়ৰ অভিযোগত পূৰ্বেও খাটিছিল কাৰাবাস। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিন। মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা দলীয় নেতা কৰ্মী তথা শুভাকাংক্ষীৰ। মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা জনাবলৈ গুৱাহাটীত উপস্থিত মাজুলীৰ 47 জন শিশু বৈষ্ণৱ। 15 ফেব্ৰুৱাৰীৰ পৰা পুনৰ খুলিব ৰাজ্যৰ শিক্ষানুষ্ঠান। কোভিডৰ সংক্ৰমণ ক্ৰমাৎ হ্ৰাস পোৱাৰ বাবে এই সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। নিশা 10 বজাৰ পৰিৱৰ্তে 11 বজাৰ পৰা হ'ব কাৰফিউ। ধেমাজিত ঘোষণা মুখ্যমন্ত্ৰী। নিউজ হেডলাইন্স আগবঢ়ালে সূৰ্যা চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নমস্কাৰ, দ্য মৰ্নিং শ্ব'লৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপুৰি। আৰু আজি যিহেতু 11 বজাৰ লগে লগে আমি দেখুৱাম পোনপটীয়াকৈ, কিন্তু তাৰ পূৰ্বে কিছু আমি আলোচনা কৰিব বিচাৰিছোঁ বাজেট সন্দৰ্ভত। আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব 2022-23 বৰ্ষৰ বিত্তীয় বাজেট। সকলোৰে ইতিমধ্যে সেই কথা জানে। আৰু 9 বজাৰ লগে লগে আমি দেখুৱাই গৈছিলোঁ পোনপটীয়াকৈ যে সেই সময়ছোৱাত সাংবাদিকৰ সন্মুখত ডিজিটেল বাজেটৰ দিবৰ বাবে যোৱাৰ সময়ৰ সেই কিছু মুহূৰ্ত আমাৰ হাতত পৰিছিল, আমি দেখুৱাইছিলোঁ। আৰু বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ কাৰ্যকালত এইখন চতুৰ্থখন বাজেট আৰু এইবাৰ দ্বিতীয়বাৰৰ বাবে
ডিজিটেল বাজেট দাখিল কৰিব সংসদত দিনৰ 11 বজাত আমি দেখুৱাম পোনপটীয়াকৈ আমি জনাই যাম কি থাকিব পাৰে তাকে লৈ কিন্তু দেশবাসী উৎকণ্ঠিত কেইবাবিধ সামগ্ৰীৰ দাম বৃদ্ধিৰো সম্ভাৱনা আছে কৰ ব্যৱস্থাত বিশেষ সকাহ থাকিব পাৰে গতিকে এটা সম্ভাৱ্য অনুমান এটা কৰি থোৱা হৈছে যে কি থাকিব পাৰে কাৰণ দুটা বৰ্ষ যেটো দেখিবলৈ পোৱা গৈছিল যে অৰ্থনৈতিক দিশটো কেনে ধৰণৰ হৈছিল বিশেষকৈ মধ্যবিত্ত হওক বা নিম্ন মধ্যবিত্ত শ্ৰেণী হওক বা পদপথৰ যিসকল ব্যৱসায়ী এটা বিধ্বস্ত ৰূপ আমি দেখিবলৈ পাইছিলোঁ গতিকে নিশ্চিতভাৱে এক আজিৰ দিনটোত সকলোৱে এটাই আশা প্ৰকাশ কৰিব যে এক কৌশলী বাজেট হওক এক কৌশলী বাজেটেই হ'ব বুলি এটা আশা প্ৰকাশ কৰা হৈছে কিন্তু তাৰ মাজতে কেইটামান কথা কৈ থ'ব বিচাৰিছোঁ আমি আলোচনা প্ৰসংগলৈ আহিম কিন্তু তাৰ পূৰ্বে কেইটামান কথা আমি কৈ থ'ব বিচাৰিছোঁ যে চাকৰিয়ালসকলৰ বাবে যিহেতু কৰবিহীন ৱৰ্ক ফ্ৰম হোম ভাত্তা থাকিব পাৰে স্বাস্থ্য খণ্ড ব্যয়ৰ পৰিমাণ জিডিপি 2.5% বৃদ্ধিৰ আশা স্বাস্থ্য খণ্ডত কৰ ৰেহাইৰ সম্ভাৱনা থাকিব পাৰে চকলেটৰ জিএসটি 18 পৰা 12% হ্ৰাস কৰাৰ সম্ভাৱনা চকলেট উদ্যোগৰ বিশাল সম্ভাৱনীয়তা এনে ধৰণৰ বহুখিনি প্ৰসংগ থাকিব আমি আলোচনাৰ মাজলৈ আহিম আমাৰ সৈতে অতিথি আছে আমি তেওঁলোকৰ সৈতে চিনাকি কৰাই দিম মই আৰু আমি কথাৰ মাজলৈ আহিম বিশেষকৈ যেহেতু পুনৰ কৈছো যে এটা সম্ভাৱ্য সেই সম্ভাৱ্য যিখন তালিকা বা সম্ভাৱ্য কথা আমি যেহেতু কৈ গৈছো গতিকে সেই সন্দৰ্ভত আমি আলোচনা কৰিম কি সিদ্ধান্ত ল'ব পাৰে তাৰ বাবে আমি অপেক্ষা কৰিব লাগিব 11 বজাৰ বাবে কাৰণ কোভিড-19ত ক্ষতিগ্ৰস্ত উদ্যোগ গতিকে এক চাবলৈ গ'লে কেনে ধৰণে ব্যৱসায়ীসকল বা যিসকল সাধাৰণ ৰাইজ তেওঁলোকৰ মাজত বা উদ্যোগপতিসকল এটা যেনে ধৰণে বেলেন্স মেইনটেইন কৰিব লাগিব এই সকলোবোৰ থাকিব পাৰে গতিকে আলোচনাৰ মাজলৈ আহিম মই আমাৰ অতিথিসকলৰ সৈতে পৰিচয় কৰাই দিবলৈ ওলাইছো মোৰ সৈতে আছে ডক্টৰ নিহাৰ ৰঞ্জন কলিতা বিশ্লেষক বিশেষজ্ঞ অৰ্থনীতি বিশ্লেষক তেওঁ স্বাগতম জনাইছো মোৰ সৈতে আছে জ্যেষ্ঠ সাংবাদিক অভিজিত দেৱ মোৰ সৈতে আছে আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা আৰু কিছু সময় পিছতে আমাৰ সৈতে আহিব বিতুপন মজুমদাৰ ডাঙৰীয়া আমাৰ সৈতে থাকিব এই মুহূৰ্তত মই নিহাৰ ৰঞ্জন কলিতা ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ যেনে ধৰণে দেশবাসীয়ে আশা প্ৰকাশ কৰিছে বা এক প্ৰকাৰ ক'ব পাৰি এটা উৎকণ্ঠা এতিয়াও আছে মনৰ মাজত সময় যিহেতু মাজত আৰু এটা ঘণ্টাহে আছে কি থাকিব পাৰে এটা সম্ভাৱ্য আমি কথা কৈয়ে গৈছোঁ আপোনাৰ পৰা এটা সামাজিক উৎকণ্ঠা আমাৰ সৃষ্টি হয় যেতিয়া নেকি আমাৰ দেশত নিৰ্বাচনৰ ঠিক এনেকুৱা আগদিনা মানে নিৰ্বাচনৰ ৰিজাল্টৰ মুহূৰ্তত এনেকুৱা এটা উৎকণ্ঠা আৰু অৰ্থনৈতিক উৎকণ্ঠাটো সৃষ্টি হয় যেতিয়া বাজেটৰ দিনটো আহে বহুত উৎকণ্ঠা নিঃসন্দেহে ৰাইজৰ থাকিব খন্তেক আৰু মুহূৰ্তত প্ৰায় আৰু 45 মুহূৰ্তৰ পাছতে আচলতে বাজেটখনেনো সঁচা অৰ্থত কি আনিব আমি গম পাম ইতিমধ্যে যোৱাকালিৰ পৰা বিশেষকৈ আৰ্থিক সমীক্ষা প্ৰকাশ হোৱাৰ পাছৰ পৰাই বাজেটক লৈ বহুতো ব্যক্তিয়ে বহুতো খণ্ডত আলোচনা বিলোচনা হৈছে আৰু যোৱাকালিও আমি এইখন মঞ্চতে বহুতখিনি সম্ভাৱনীয়তাৰ কথা আলোচনা কৰিছিলোঁ দুটা কথা খাইকৈ মনত আহিছে যে প্ৰথম কথা যে চৰকাৰে যিকোনো উপায়ে আমাক উপভোগ ব্যয় বৃদ্ধি কৰিবলৈ অৰ্থনীতিখনত এটা সচ্ছলতা আনিবলৈ হয়তো যিকোনো উপায়ে যৎপৰোনাস্তি চেষ্টা চলাব কাৰণ অৰ্থনীতিখনত যি উপভোগ ব্যয় সংকোচন হোৱাৰ ফলত আমাৰ অৰ্থনীতিয়ে বিভিন্ন ধৰণৰ সমস্যা বিশেষকৈ উৎপাদনজনিত সমস্যা চাহিদাজনিত সমস্যা আৰু মুদ্ৰাস্ফীতিৰ সমস্যাৰ সন্মুখীন হৈছে গতিকে আজিৰ বাজেটত যদিহে সকলো খণ্ড এয়াই লাগে কৃষিয়েই হওক উদ্যোগেই হওক নিৰ্মাণেই হওক আন্তঃগাঁথনিয়েই হওক এই সকলো খণ্ডতেই যদি মানে এটা গতিশীলতা আনিবলৈ হয় তেনেহ'লে চৰকাৰী ব্যয় বৃদ্ধিৰ লগতে আৰু কেইখনমান নতুন নতুন আঁচনি গ্ৰহণ কৰাৰ প্ৰয়োজনীয়তা আছে দুখীয়া ৰাইজৰ কথা ক'বলৈ হ'লে যে যিহেতু যে কৰোনা কেন্দ্ৰিক অৱস্থাৰ বাবে ভাৰতৰ দুখীয়া নিচলা ৰাইজ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে গতিকে তেখেতসকলৰো আত্মসন্মান বৃদ্ধিৰ লগতে মানসিক যিটো সক্ষমতা বৃদ্ধি কৰাৰ বাবে আৰ্থিক সক্ষমতা বৃদ্ধি কৰিবলৈও চৰকাৰ কিন্তু সহায়ৰ হাত আগবঢ়াবলৈ অহাটো উচিত এনৰেগাৰ কথা কোৱা হৈছে MG এনৰেগাৰ কথা কোৱা হৈছে যে যোৱা বছৰ চৰকাৰে কৰোনা কেন্দ্ৰিক পৰিস্থিতিটো কিন্তু এই এনৰেগা কৰ্ম আঁচনিলৈকে পুঁজিৰ আবণ্টন হ্ৰাস কৰিছিল আজি আশা কৰা হৈছে যে নিৰ্মলা সীতাৰামন ডাঙৰীয়ানীয়ে এনৰেগাৰ যোগেদি আৰু কিছু টকা অতিৰিক্ত টকা বজাৰলৈ উলিয়াই দি গ্ৰাম্য অঞ্চলৰ নিবনুৱা সমস্যা সমাধানত সহায় কৰিব MSME খণ্ডৰ কথাটো কোৱাই হৈছে যে MSME খণ্ডত কৰ সৰলীকৰণৰ লগতে আৰু সবল কিছু পদক্ষেপ লৈ এই খণ্ডটোক আৰু সবল মজবুত কৰাৰ প্ৰয়োজনীয়তা নিশ্চয় আছে বৃহৎ খণ্ডত চাবলৈ হ'লে যে পুঁজিপতিসকলৰ বিনিয়োগৰ যি বিনিয়োগৰ আশা সেই আশা বৃদ্ধি কৰিবলৈ চৰকাৰে কৰ সৰলীকৃত
কৰ কৰ্পোৰেট টেক্সৰ পৰিৱৰ্তন ইত্যাদি ধৰণৰ ব্যৱস্থা নিখন্দেহে ল'ব পাৰে বিত্তীয় বজাৰত ইতিমধ্যে আৰ্থিক সমীক্ষা কালি প্ৰকাশ কৰাৰ পৰাই এক প্ৰকাৰৰ সম্ভাৱনীয়তা দেখা গৈছে গতিকে বিত্তীয় বজাৰতো বিশেষকৈ ষ্টক বজাৰত কেনেকৈনো ডাঙৰ ডাঙৰ বৃহৎ পুঁজিপতিসকলে নিজৰ সম্ভাৱনা প্ৰকাশ কৰে সেয়াও আমি খন্তেক পাছতে লক্ষ্য কৰিম মই অভিজিত দেৱ আপোনাৰ ওচৰলৈ যাম যেহেতু আমি বিনিয়োগৰ কথা আহি পৰিছে বা এতিয়া ধৰি লওক যিখিনি সেক্টৰ আছে য'ত যেনে ধৰণে এটা আশা প্ৰকাশ কৰিব পাৰি কেনে ধৰণৰ সেক্টৰসমূহত কেনেকুৱা ধৰণে পুঁজি আবণ্টন দিব তাৰোপৰি আমি বাৰম্বাৰ এটা কথাই কৈ আহিছোঁ যে কোভিড সৃষ্ট এটা পৰিৱেশৰ মাজেৰে আমি পাৰ কৰিলোঁ গতিকে বহুখিনি এটা লোকচানৰ সন্মুখীন আমিও হৈছোঁ উদ্যোগপতিসকলো নোহোৱা নহয় সাধাৰণ মানুহো হৈছে এটা যিটো বেলেঞ্চৰ কথা আহি পৰিব সেয়া কেনেধৰণে কৰা হ'ব পাৰে এনেকুৱা ধৰণৰ এটা আশা হয়তো প্ৰত্যেকে কৰিছে বেলেন্সিং এক্টটো কৰিবই লাগিব এই বাজেটত মানে আমি যেটো একচুয়ালি এই বাজেটটো তাৰ আগত ভিজুৱেলছ আহি পৰিছে আমি এবাৰ দেখুৱাই লৈছোঁ দৰ্শকসকলক লাইভ ভিজুৱেলছ আমি দেখুৱাইছোঁ কিছু সময় পূৰ্বে ডিজিটেল বাজেট যিহেতু সাংবাদিকৰ আগত সংবাদ মাধ্যমৰ আগত এনেধৰণে এক আলোকচিত্ৰৰ এক মুহূৰ্ত আছিল আৰু তাৰপিছত ৰাওনা হোৱা আমি দেখুৱাইছিলোঁ আৰু এই মুহূৰ্তত যিহেতু 10:08 গৈছে এয়া বিত্তমন্ত্ৰীগৰাকী উপস্থিত হৈছে পাৰ্থ হয় আপুনি ভিজুৱেল দেখুৱাইছে পাপৰি বিত্তমন্ত্ৰীগৰাকীৰ হাতত এইটো টেবলেট আগতে এটা সুটকেছ আছিলে সেইটো সকলোৰে পৰিচিত এটা সুটকেছ প্ৰণৱ মুখাৰ্জীয়ে যেতিয়া হাতত সুটকেছটো লৈ গৈছিলে কিন্তু এতিয়া বহি খাতা নাই বিত্তমন্ত্ৰীগৰাকীৰ হাতত টেবলেট এই কাভাৰটো ৰঙা বেগটোৰ ভিতৰত টেবলেট আছে বাৰু যি কি নহওক কাগজবিহীন বাজেট এনভাইৰনমেণ্ট পৰিৱেশ সুৰক্ষাৰ প্ৰতি এক মেছেজ বাৰ্তা গৈছে অভিজিত দেৱ আপুনি কৈ আছিলে এই আপুনি যেটো কৈছে যে বেলেন্সিং এক্টটো কি কৰি মানে কৰিব ফাইনেন্স মিনিষ্টাৰে মানে এই বাজেটটো যি টাইমত আহিছে ইন দ্য বেকড্ৰপ অফ কোভিড পেণ্ডেমিক আমাৰ আগতো এই মিনি বাজেট দুই-তিনিটা আহি গৈছে ষ্টিমুলাছ পেকেজ এটা আহিছে ষ্টিমুলাছ পেকেজ টু পেণ্ডেমিকৰ টাইমত এটা গভৰ্ণমেণ্টে দিছে সো এই বাজেটত এটা থাকিব এটা মোৰ লাগে এটা ৰিয়েলিষ্টিক এপ্ৰোচ থাকিব এতিয়া যেতিয়া আমি যেটো কালি ইকনমিক সাৰ্ভে যেটো প্ৰেডিক্ট কৰিছে বা ফৰকাষ্ট কৰিছে যে উই হেভ কাম ফ্ৰম অন এ প্ৰি পেণ্ডেমিক লেভেল আগত যে ইকনমিটো তো আছিল সেম লেভেলত আমি আহিছো মানে নিগেটিভত আছিল ইকনমি জিডিপি দেন ইট উই হেভ কাম টু পজিটিভ এতিয়া হ'ব টু টেক ইট ফৰৱাৰ্ড দাদাই আগতে কৈছে যে দিছ আৰ প্ৰাইমাৰী সেক্টৰবিলাকত ফোকাছ কৰিব বেচিকেলি হেল্থ এগ্ৰিকালচাৰ আৰু আপোনাৰ মেনুফেকচাৰিং which are primary sectors of economy health last year 70% increase budget korisil I think that will continue to continue koribo and that will result in infrastructure development in health sector which will directly impact your country's employment scenario to affect koribo and your secondly farm sector loi je ei tinita bill loi there was lot of chaos bill to repeal whole tar pisot what new policies government comes up to make farmers income much more sustainable a double income যেটো কথা that farmers income will get doubled by 2022 eta slogan eta asil modi government but I think that has not been reached এই বাজেটত আমি এটু মানে that will be the one of the highlights মই ভাবো likely highlights of that on farm sectors কি reforms government will initiate problem tat ase eta balancing act ei farm sector I think finance minister has to play jetia ami farm sector jetu tinita bill ahisil jeta corporatization eta process hoye ase etu that was stopped so etia dekhibole what are the innovative model government comes up with to increase farmers income which is core to Indian economy farm sector development is core to Indian economy. Thirdly is manufacturing sector has suffered a lot due to our ami agor pore koi asu that we need to have a amar jetu economy to mainly GDP is contributed by the service sector industry 50% to 60% but we wanted to change it to manufacturing jetu sustainable growth jetu hoy manufacturing sector investment kiman ahibo and what are the sectors government will look at into it etu dekhibo lagibo and manufacturing sector jetia investment ahibo then your lower pyramidal employment generation will be very fast so these are three sectors
sectors I think government will clearly focus aru eta ase ami je banking sector loi jeto kotha koi asul our banking system was not very good NPAs asile I think this government jetia ahisil when Arun Jaitley jetia first budget to of the Indian government he has announced a bank recapitalization fund eta disil 70,000 crore I think that has made some impact and I think many toxic assets of bank has been now cleared apunar jodi eta economic grow koribo lage then your bank system should be very stable a public sector bank I don't see much more of a capital infusion from the government agato korise but I think now mane Sitharaman will also look into the health of the banks apunar economy tetiye grow when the credit offtake is good a side sector this will be the main focus and I think aro jodi if I talk about general common people middle class people tax I don't think they will tweak anything there are no but I think indirect tax olopan relief pabo pare you know there are aha kaleni ase je সমীক্ষা আছিল ধৰলক অৰ্থনৈতিক সমীক্ষা বেছে কৈছে তা তেনকা ধৰণৰ এটা আভাস বুট হৈছিল so this is overall I think she has to come up with a election ase but I think she has to come up with a realistic budget etia economy status is that economy has come out of a pandemic etia jodi if the government goes for a populist measure I think that will be not good so apnar asulahi কোৱাই হৈছে যে এখন কৌশলী বাজেট আজি দাখিল কৰা হ'ব কৌশলী শব্দটো প্ৰায় কোৱা হৈছে কাৰণ এটা যিখিনি সময় পাৰ কৰি আহিলো দুটা বৰ্ষ গতিকে তাৰ পিছত কালি যেটো 2021 সমীক্ষা আগবঢ়ালে খুব বিশেষ এটা আশাব্যঞ্জক নহলেও এটা বিধ্বস্ত পৰিস্থিতিৰ পৰা কিছু আগবাঢ়ি আহিছে নহয় হয় পাপৰি আমিও কালিও এওঁলোকৰ লগত এই বিষয়টো বিশ্লেষণ কৰিছিলো আৰু অৰ্থনীতিবিদ তেওঁলোক অৰ্থনীতিৰ ছাত্ৰ গতিকে তেওঁলোকে গোটেই বিষয়টো বহলাই কৈছে আপুনি ঠিকই কৈছে কোভিড পৰিৱেশত দেশৰ অৰ্থনীতি বিধ্বস্ত হৈছিলে মধ্যবিত্ত জুৰুলা হৈছিলে আৰু তাৰ সমান্তৰালকৈ পোনপ্ৰথমবাৰৰ বাবে জিডিপি একেবাৰে লোয়েষ্ট সৰ্বনিম্ন হৈ পৰিছিল কে দুটা কোৱাৰ্টাৰছত দুটা ত্ৰৈমাসিকত আমি দেখা পাইছিলো মন্দাৱস্থা তাৰ পিছত ইকনমিক সাৰ্ভে যি কালি প্ৰকাশ পালে এটা আশাৰ বতৰা কঢ়িয়াইছে জিডিপি প্ৰজেকচনটো 8 ৰ পৰা 8.5% দেখুওৱা হৈছে যেটো IMF বা অন্য আন্তঃৰাষ্ট্ৰীয় বিত্তীয় সংগঠনসমূহত কৈ কনজাৰভেটিভ এটা ফিগাৰ দেখুৱাইছে কিন্তু মই সৰলভাৱে গোটেই বিষয়টো যদি সৰলভাৱে কোৱা যায় মই ক'ব বিচাৰিম দেশৰ বাজেটখন হৈছে কেন্দ্ৰীয় চৰকাৰৰ আয় অনুপাতে ব্যয়ৰ এক পৰিকল্পনাৰ খচৰা গতিকে এই বাজেটখন অন্য পেনেলিষ্টসকলে কৈছে ৰিয়েলিষ্টিক বাজেট হ'ব কিন্তু তাৰ ৰিয়েলিষ্টিক বাজেট হ'লেও বিজেপি শাসক দলটোৰ বহুত বেছি ষ্টেক সোমাই আছে উত্তৰ প্ৰদেশৰ ইলেকশ্যন বা পাঞ্জাবৰ ইলেকশ্যনত যদি যেহেতু মডেল কোড অফ কণ্ডাক্ট চলি আছে গতিকে পৰোক্ষভাৱে কিছু উদাহৰণস্বৰূপে কৃষকসকল লাভান্বিত হোৱাকৈ কিছু তেনেকুৱা ঘোষণা থাকিব পাৰে আজিৰ বাজেটখনত বা কি কাৰণ পশ্চিম উত্তৰ প্ৰদেশৰ ৰাজনীতি আৰু পাঞ্জাবৰ ৰাজনীতিৰ কেন্দ্ৰবিন্দু হৈছে কৃষকসকলৰ দাবী কৃষকসকলৰ আকাংক্ষা কৃষকসকলৰ প্ৰত্যাশা গতিকে তেনে ধৰণৰ থাকিব পাৰে কিন্তু মই পুনৰ আহোঁ বাজেটখন হৈছে মই পুনৰ কৈছোঁ বাজেটখন হৈছে কেন্দ্ৰীয় চৰকাৰৰ আয় আৰু ব্যয়ৰ খতিয়ান এই বাজেটখনে সাংঘাতিক যে দেশৰ অৰ্থনীতি উদ্ধাৰ কৰিব সেই কথা আমি মনৰ পৰা উলিয়াই দিব লাগে আৰু বাজেট আৰু দেখা যায় সৰ্বসাধাৰণ ৰাইজ চাওক বাজেটখনৰ পৰা বাজেটখনে সকলোকে স্পৰ্শ কৰিব আমাক আপোনাক সকলোকে স্পৰ্শ কৰিব প্ৰত্যক্ষভাৱে পৰোক্ষভাৱে সকলোকে প্ৰভাৱিত কৰিব গতিকে বাজেটখন দেশৰ প্ৰতিজন ৰাইজে বুজাটো দৰকাৰ কিন্তু তাৰ পৰিৱৰ্তে দেখা যায় কিছু অনিহা প্ৰকাশ কৰে তাৰ কাৰণটো হৈছে ফাইনেন্সিয়েল লিটাৰেচিৰ অভাৱ অৰ্থনৈতিক সজাগতাৰ অভাৱ গতিকে সমান্তৰালকৈ অৰ্থনৈতিক সজাগতা আনিবলৈ যেনেধৰণে আমি লিটাৰেচি মিছন আৰম্ভ কৰোঁ তেনেধৰণৰ অৰ্থনৈতিক সজাগতা আনিবলৈও পদক্ষেপ চৰকাৰ বা সমাজ ব্যৱস্থাই ল'ব লাগে সেইটো এটা কথা আৰু দ্বিতীয়টো হৈছে আনএমপ্লয়মেণ্ট দেশত যি তথ্য এওঁলোকে তথ্যসমূহ দিব আমাৰ পেনেলিষ্টসকলে তথ্যসমূহ দিব প্ৰায় মই পঢ়ি আহিছিলোঁ প্ৰায় 4 কোটি নিবনুৱা আছে দেশত তাৰে শিক্ষিত নিবনুৱাৰ সংখ্যাই যথেষ্ট আমাৰ অসমত প্ৰায় 5 লাখ নিবনুৱা আছে গতিকে নিবনুৱা সমস্যা সমাধান কৰিবলৈ যি অৰ্থনীতিবিদসকলে কোৱা মতে প্ৰতি বছৰে 1 কোটি জব গ্যাৰান্টি দিব লাগিব চৰকাৰে যে হেয়া কেনেকৈ দিব সুনিশ্চিত কৰিব নাই মই ইকনমিক এডভাইজৰজনৰ কথা শুনি আছিলোঁ তেওঁ নামানি দেশত অৰ্থনৈতিক আনএমপ্লয়মেণ্ট আছে বুলি তেওঁ কৈছে মনৰেগাৰ সকলোতো দৈনিক ভাত্তা পাই পেলাই এটা নিয়োগ কৰিছে এটা চাকৰি কৰিছে তাৰ উপৰি এতিয়া মেনুফেকচাৰিং সেক্টৰৰ কথা ক'লে অভিজিত দেৱে মেনুফেকচাৰিং সেক্টৰত যদি পাম্পি নহয় পইচা কেপিটেল এক্সপেণ্ডিচাৰ আহে মেনুফেকচাৰিং সেক্টৰত এতিয়া এছেট বনাবলৈ
লেবাৰ নিয়োগ হ'ব, লেবাৰ ইণ্টেনচিভ হ'ব, সেই লেবাৰ সকলো এটা কাম পাইছে। গতিকে সেই ধৰণে যদি চৰকাৰৰ এটা যদি সেই মনোভাৱ থাকে সেই ধৰণে ফিগাৰটো বঢ়োৱাৰ, কিন্তু সেয়া মই বৰ ভাল বৰ ইতিবাচক বুলি নকওঁ। আৰু দ্বিতীয়টো সমস্যা হৈছে মুদ্ৰাস্ফীতি, যিয়ে আপোনাক স্পৰ্শ কৰে, মোক স্পৰ্শ কৰে, বস্তুৰ দাম মূল্য বৃদ্ধি হৈছে। মুদ্ৰাস্ফীতিৰো যদি ফিগাৰ আহিছে 5.59, সেই ফিগাৰটোৰো অকণ গোলমলীয়া। লাইফষ্টাইল এক্সপেণ্ডিচাৰবোৰ সেইবোৰ অন্তৰ্ভুক্ত নহয়। গতিকে এইখিনি ঠিক কৰি আমি যদি ৰিয়েল ডেটাটো উলিয়াওঁ আৰু সেই ৰিয়েল ডেটাটোৰ যোগেদি যদি আমি এটা সমস্যাক মূল্যায়ন কৰোঁ আৰু তাৰপিছত যদি সমস্যাটো সমাধান কৰিবলৈ চেষ্টা কৰোঁ, তেতিয়া স্বাভাৱিকতে এই বিধ্বস্ত সময়তো দেশৰ অৰ্থনীতিয়ে এক গতিশীল গতি পাব বুলি লাভ কৰিব বুলি ক'ব পাৰি। নিহাৰঞ্জন, আপোনাৰ ওচৰলৈ পুনৰবাৰ আহোঁ যে পাৰ্থই যিখিনি কথা কৈছে তাৰ ভিতৰত ধৰি লওক কৰ্মসংস্থাপনৰ কথা, যিটো আমি প্ৰতিবাৰ বাজেটৰ আগে আগে যেতিয়া আমি আলোচনা কৰোঁ সদায় নিবনুৱা সমস্যাটোৰ প্ৰসংগটো উত্থাপন হৈয়ে আহিছে। আৰু সঁচাকৈ এয়া কিছুমান এনেকুৱা ধৰণৰ সমস্যা আছে পাৰ্থ, যি সমস্যাৰ এটা সমাধানৰ সূত্ৰ কিন্তু খুব বিশেষ এটা দেখিবলৈ পোৱা নাযায়। প্ৰতিখন চৰকাৰে আহে, প্ৰতিখন চৰকাৰে ঘোষণা ঠিকেই কৰে, ঠিক তেনেকুৱা ধৰণৰ নহয়গৈ। মোৰ কথাটো যে ফিগাৰটো টুইক কৰি সমস্যা সমাধান কৰিব নোৱাৰে। হয়, গতিকে এতিয়া প্ৰসংগটো সেইটোৱে হৈছে যে আজিৰ দিনটোতো এনেকুৱা ধৰণৰ বহু লোক আছে, সকলোৱে বাট চাব কোন ছেক্টৰত নিয়োগ কৰিব পাৰে নেকি, কোনোবা এনেকুৱা ছেক্টৰ বা এতিয়া আমাৰ অসমতে বা এনেকুৱা ধৰণৰ কিবা এটা হ'ব নেকি, বা এটা আশালৈ হয়তো আজি টিভিৰ সন্মুখত বহিব প্ৰতিটো জেনেৰেশ্যন, নবহাও নহয়, বহিব। ঠিক তেনেধৰণে হয়তো দোকানে পোহাৰে সেই সৰু পদপথৰ ব্যৱসায়ীসকল নিশ্চয় আজিৰ দিনটোত টিভিটোৰ সন্মুখত অকণমান সময়ৰ কাৰণে মোবাইলটোৰ সময় কিজানি চিগাৰেটৰ দাম কমে বাঢ়ে, কিজানি মোবাইলটোৰ দাম বাঢ়ে কমে, এই কথাবোৰ এটা আলোচনাৰ মাজলৈ আজিৰ দিনটোত আহিব। গতিকে আমিও চেষ্টা কৰিম এনেকুৱা কথাবোৰ এটা আভাস দিবৰ বাবে, নে কি কয়? হয় পাপৰি, আচলতে কৰ্মসংস্থাপনৰ যিটো সমস্যা ভাৰতত বিশেষকৈ 1970 চনৰ পাছত শিক্ষিত নিবনুৱাৰ হাৰ বৃদ্ধিয়ে যি ধৰণৰ অন্য এটা সমস্যা সৃষ্টি কৰিলে, ইয়াৰ কিন্তু সমাধান বাজেটৰো নাই বা আমাৰ সমসাময়িক চৰকাৰবোৰৰ হাততো নাই। তাৰ কাৰণে দুই ধৰণৰ ব্যৱস্থা আমাৰ প্ৰয়োজন, এটা সামাজিক ক্ষেত্ৰত আৰু আন এটা আৰ্থিক ক্ষেত্ৰত। হয়, আজিৰ বাজেটে হয়তো আৰ্থিক পদক্ষেপ কেইটামান গ্ৰহণ কৰিব পাৰে, কিন্তু ভাৰতৰ যিবিলাক মানে নিবনুৱা সমস্যাক লৈ যিটো কথা, যিটো সামাজিক পৰিস্থিতি, তাক কিন্তু বহুত আৰু গভীৰভাৱে অধ্যয়নৰ প্ৰয়োজন আছে। মই অসমৰ পৰিপ্ৰেক্ষিততে কওঁ যে অসমত আমাৰ নিবনুৱা সংখ্যা বহুত, কিন্তু সেই অসমতে আৰু বেলেগ ৰাজ্যৰ পৰা আহি চাকৰি পোৱা মানুহৰ সংখ্যাও বহুত। মই চাকৰি পোৱা মানে চৰকাৰী চাকৰি কোৱা নাই, ইয়াতে দুবেলা দুমুঠি ভাত মানে অৰ্জন কৰাৰ কাৰণে লোৱা কথাও বহুত। ভাৰতৰ নিবনুৱা সমস্যা বহুত, কিন্তু সেই ভাৰতৰীয়ে আকৌ বিদেশৰ বিভিন্ন ৰাষ্ট্ৰত গৈ নিজৰ কৰ্মক্ষমতাৰে আগবাঢ়ি যোৱাৰ দক্ষতাৰো চানেকি নথকা নহয়। গতিকে আমি যেতিয়া কৰ্মসংস্থাপনৰ কথাটো ক'ম, সেয়া হ'ব যে ক্ষুদ্ৰ কুটিৰ বা মধ্যম বৃহৎ এই উদ্যোগবোৰে আমাৰ এই যি শ্ৰমিকসকলক অৰ্থাৎ শ্ৰম বজাৰৰ যোগানক কেনেদৰে এবজৰ্ভ কৰিব পাৰে, অৰ্থাৎ কি কি ক্ষেত্ৰত তেখেতসকলক কামৰ কাৰণে মানে সুযোগ দিব পাৰে, সেয়া হ'ল এটা কথা। দ্বিতীয় কথা হৈছে যে চৰকাৰী চাকৰি হয়, আমি সকলোৱে জানো যে চৰকাৰী চাকৰিয়ে ভাৰতৰ এই বিশাল নিবনুৱাসকলক কোনো ধৰণৰ কৰ্মসংস্থাপনৰ কোনো ধৰণৰ মাত্ৰা এটা প্ৰদান কৰিব নোৱাৰে। তেনেহ'লে থাকিল কি, আমাৰ হাতত থাকিল কৃষি, আমাৰ হাতত থাকিল সেৱাখণ্ড। এতিয়া আমি যদি চাওঁ যে কৰোণা কেন্দ্ৰিক পৰিস্থিতিত গ্ৰাম্য কৰ্মসংস্থাপনেই হওক বা চহৰীয়া কৰ্মসংস্থাপনেই হওক, দুয়োটাৰে মাত্ৰা হ্ৰাস পাইছে। কেতিয়াবা কিন্তু আমি দেখোঁ যে হয় চহৰীয়া যদি কৰ্মসংস্থাপনৰ মাত্ৰা বৃদ্ধি পায়, কিন্তু গাঁৱলীয়া কিন্তু কৰ্মসংস্থাপনত আকৌ তাৰ হয়, অৰ্থাৎ দুটা ইমবেলেঞ্চ থাকিলে কৰ্মৰ বজাৰলৈকে মানে বেছিকৈ মানুহ গাঁৱৰ পৰা চহৰলৈকে ওলাই যাব। কিন্তু কৰোণাৰ ক্ষেত্ৰত আমি দেখিছোঁ যে দুয়োটা ক্ষেত্ৰতে নিবনুৱাৰ মাত্ৰা বৃদ্ধি পাইছে, অৰ্থাৎ কৰ্মসংস্থাপনৰ হাৰ হ্ৰাস পাইছে। এইটো আমাৰ ভাৰতৰ দৰে দেশৰ কাৰণে এটা বহুত ডাঙৰ সমস্যা। অৰ্থাৎ ছিষ্টেমটোৱে, চৰকাৰী ব্যৱস্থাই বা সামাজিক অৱস্থাটোৱে যদি এই বৰ্ধিত বনুৱাসকলক যদি চাকৰি প্ৰদান কৰিব নোৱাৰে বা আত্মসন্মানেৰে জীয়াই থকাৰ সুযোগ দিব নোৱাৰে, তেনেহ'লে কিন্তু বহুতখিনি সমস্যা আৰ্থসামাজিক সৃষ্টি হয়। সেয়া লাগে সামাজিক বিশৃংখলাতেই হওক, সন্ত্ৰাসবাদী সমস্যাতেই হওক বা চুৰ ডকাইতৰ দৰে কথাই হওক। গতিকে বৰ্ধিত
নিবনুৱাসকলক চৰকাৰে যি নোকোৱাই এবজৰ্ভ কৰাৰ এটা পদক্ষেপ থাকিবই লাগিব আমি আজি অধীৰ আগ্ৰহেৰে সেই পদক্ষেপনো নিৰ্মলা সীতাৰমণ ডাঙৰীয়ানীৰ বাজেটত কি হয় চাবলৈ ৰৈ আছো হয় বিনিয়োগ বৃদ্ধিৰে আমি কিছু ক্ষেত্ৰত চৰকাৰী খণ্ডৰ ব্যয় বৃদ্ধিৰে আমি কৰ্মসংস্থাপনৰ মাত্ৰা বঢ়াব পাৰিম আমি কৰ্মসংস্থাপনৰ নতুন নতুন দিশ উন্মোচন কৰিব পাৰিম কিন্তু সেই একেখিনি যোৱা 5 বছৰে এইখন চৰকাৰে কৰি থকা সত্ত্বেও কিন্তু আমি মূল পৰ্যায়লৈকে আহিব নোৱাৰিলো আপোনাৰ মনত আছে যে আমাৰ প্ৰধানমন্ত্ৰীয়ে নেকি এটা সময়ত 1 কোটি টকা চাকৰিৰ যি দিয়াৰ কথা কৈছিল সেইটো দিবলৈ তেওঁ সদনত আনকি গাড়ীৰ লোন কিমানে পালে ব্যৱসায়ত লোন কিমানে পালে সেই কথাও তেওঁ সদনত দিবলৈ লগিয়া হৈছিল হয় মুদ্ৰা লোনেৰে চাবলৈ হলে আমি কিন্তু মুদ্ৰা লোনৰ এটা মাত্ৰা এইখন চৰকাৰে লাভ কৰিছে আৰু মুদ্ৰা লোন দিয়া হৈছে কাক যে বেছিভাগ নিবনুৱা যুৱক যুৱতীক ষ্টাৰ্টআপৰ সংখ্যাৰ কথা কোৱা হৈছে যথেষ্ট বাঢ়িছে ষ্টাৰ্টআপৰ সংখ্যা ইউনিকৰ্নৰ দৰে ষ্টেটাছ প্ৰায় 85খন ষ্টাৰ্টআপে লাভ কৰিবলৈ লাভ কৰিছে এইবোৰ আশাবাঞ্জক কথা কিন্তু সমগ্ৰ ভাৰতৰ যি বৰ্ধিত নিবনুৱা সমস্যা তাক অধ্যয়নৰ বাবে মোৰ এটা বিৰতি লোৱাৰ সময় হৈছে কিন্তু ষ্টাৰ্টআপৰ কথা যেতিয়া আপুনি উলিয়াইছে গতিকে এই প্ৰসংগটো আমি বিৰতিৰ পিছত আলোচনা নিশ্চয় কৰিব পাৰো গতিকে এইখিনি এটা সময় বাণিজ্যিক বিৰতি লৈছো এতিয়া বিশ্বই জানে লাভ কৰি গৌৰৱ অনুভৱ কৰা বুলি মন্তব্য কৰাৰ লগতে বঁটা প্ৰদান কৰা অনুষ্ঠান বকুল বন ন্যাসৰ সভাপতি ডক্টৰ সৌমিত্ৰ পূজাৰী আৰু সম্পাদক দিগন্ত প্ৰকাশ গোস্বামীক ধন্যবাদ জ্ঞাপন কৰিছে এই বকুল বন বঁটাটি মোক প্ৰদান কৰিছে মই সুখী হৈছোঁ সন্তোষ পাইছোঁ মোৰ কিবা ভাগ্যত মোক টানি আনিছে প্ৰভু ভগৱন্তই মই আনন্দিত পাইছোঁ এই সভাখনত সভাপতিকে প্ৰমুখ্যে সকলোখিনি ব্যক্তি ইয়াত উপস্থিত আছে মই বৰ আনন্দ পাইছোঁ আনন্দৰে মই বঁটাটি গ্ৰহণ কৰিছোঁ আৰু সকলোটিলৈ মই দীৰ্ঘায়ু কামনা কৰিছোঁ যাতে সকলো প্ৰভু ভগৱন্তে আপোনালোকক সুস্থিৰে সদায় জীয়াই ৰাখক এই মোৰ কামনা মোৰ চাকৰি জীৱনটোত কাৰ্বি আংলঙতে বহুত দিন থাকিলোঁ 1965 চনৰ পৰা 2002 মাৰ্চলৈকে মই চাকৰি কালটো কাৰ্বি আংলঙতে কটালোঁ তাতো মই জাতি ধৰ্ম ভাষা নিৰ্বিশেষে অসমীয়া সমাজ আছে নেপালী বিহাৰী আৰু কৈবৰ্তকুলৰ মানুহখিনিও আছে তিৱা কাৰ্বি এইসকলৰ লগত মই ভাগৱত পঢ়িছিলোঁ প্ৰচাৰ কৰিছিলোঁ গহপুৰ মহকুমাৰ একাংশ কৃষকৰ বাবে সুখবৰ গহপুৰত 4,000 কৃষকলৈ বীমা আঁচনি হয় বিশ্বনাথ জিলা উপায়ুক্তই হিতাধিকাৰী কৃষকসকলক কৃষি বিভাগৰ জৰিয়তে সজাগতামূলক ব্যৱস্থা কৰাৰ লগতে গহপুৰৰ একাংশ বাচক বনীয়া কৃষকক প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আঁচনিৰ অন্তৰ্ভুক্ত কৰে উল্লেখযোগ্য যে প্ৰাকৃতিক দুৰ্যোগত ক্ষতিগ্ৰস্ত কৃষকসকলক এতিয়াৰে পৰা এই আঁচনিয়ে সকাহ দিব লগতে জিলা উপায়ুক্তগৰাকীয়ে কল্যাণ বিষয়াৰ কাৰ্যালয়ত স্থানীয় বিধায়কৰ সৈতে বি.আৰ. আম্বেদকাৰৰ নামত এটি ভৱনৰো স্থাপন কৰে এই ভৱনটিয়ে দীৰ্ঘদিনীয়া অভাৱ পূৰণ কৰিব কল্যাণ বিষয়াৰ কাৰ্যালয়ৰ বিশ্বনাথ জিলা প্ৰশাসন আৰু জিলা কৃষি বিষয়া এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড উদ্যোগত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত আমি এক ৱৰ্কশ্বপ আমি ইয়াতে নিৰ্মাণ কৰিছিলোঁ যাতে ইঞ্চুৰেঞ্চ কৰিব পাৰে কৃষকসকলক যাতে আমি সহায় কৰিব পাৰোঁ তেখেতলোকৰ ক্ষতিপূৰণ যাতে দিব পাৰোঁ খেতি কৰাৰ পিছত প্ৰাকৃতিক দুৰ্যোগত যদি খেতি নষ্ট হয় তাৰ কম্পেনচেশ্যন পাবৰ কাৰণে ক্ষতিপূৰণ পাবৰ কাৰণে এই আঁচনিখনক সন্নিৱিষ্ট কৰা এইটো বি.আৰ. আম্বেদকাৰ ভৱন এইটো আমাৰ অনুসূচিত জাতি সঞ্চালকালয়ৰ পৰা আবণ্টন কৰে চেংচন কৰে আৰু গহপুৰত আজি আমি আধাৰশিলা স্থাপন কৰিলোঁ
ইয়াৰ ফলত বহুদিনীয়া অভাৱ পূৰণ হ'ব বুলি আমি আশা কৰিছোঁ, কাৰণ ইয়াত আমাৰ কনফাৰেন্স হল থাকে আৰু আমাৰ যিবিলাক SC ডেভেলপমেণ্ট বৰ্ড তেওঁলোকৰ সদস্য মাননীয় সদস্যসকলৰ বহা ঠাই হ'ব, অফিচ হ'ব আৰু লগতে গেষ্ট হাউচ থাকে ওপৰত, গ্ৰাউণ্ড+1 একমডেশ্যন থাকিব, দুমহলীয়া হ'ব। ওপৰ মহলাত আমি গেষ্ট হাউচৰ ব্যৱস্থা কৰিব পাৰিম। ইতিমধ্যে বিশ্বনাথ জিলাত আমি পালোঁ আৰু প্ৰায় ভৱন সম্পূৰ্ণ হৈছে আৰু গহপুৰত আজিৰ পৰা আৰম্ভ হৈছে। মই ভাবোঁ অন্তত এবছৰৰ ভিতৰত অহা বছৰৰ মানে এনেকুৱামান সময়ত আমি পূৰ্ণাংগ ঘৰটো ইয়াত দেখা পাম আৰু তাৰ ফলত আপোনালোকে ঠিক সন্মুখতে দেখিছে আমাৰ চাৰ্কিট হাউচ আছে, নতুনকৈ হৈছে নৱনিৰ্মিত চাৰ্কিট হাউচৰ লগতে এই ভৱনটোৱে আমাৰ কিছু এনেকুৱা ধৰণৰ একমডেশ্যন মানে অসুবিধা যিখিনি আছে সেইখিনি আঁতৰ কৰিব পাৰিব। প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত এই বীমা আঁচনিৰ জৰিয়তে কৃষকসকল যথেষ্ট উপকৃত হ'ব বুলি আশা কৰা হৈছে। মৰিগাঁৱৰ চৰাইবাহী শংকৰদেৱ বিদ্যা নিকেতনত সূৰ্য নমস্কাৰ মহাযজ্ঞ আৰম্ভ। দেশৰ স্বাধীনতাৰ ৭৫ বছৰ উপলক্ষে সমগ্ৰ দেশতে আৰম্ভ হৈছে ৭৫ কোটি সূৰ্য নমস্কাৰ মহাযজ্ঞ। অহা ৬ ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'বলগীয়া এই সূৰ্য নমস্কাৰ মহাযজ্ঞ কাৰ্যসূচীৰ অংশ হিচাপে বিদ্যাভাৰতীৰ শিশু শিক্ষা সমিতিৰ অন্তৰ্ভুক্ত চৰাইবাহী শংকৰদেৱ বিদ্যা নিকেতনতো আৰম্ভ হৈছে সূৰ্য নমস্কাৰ মহাযজ্ঞৰ। নিকেতনৰ প্ৰধান আচাৰ্য ভাগ্যৰাম নাথে শুভাৰম্ভ কৰা এই মহাযজ্ঞত নিকেতনখনৰ প্ৰায় শতাধিক ছাত্ৰ ছাত্ৰী আৰু আচাৰ্যই অংশগ্ৰহণ কৰে। ইতিমধ্যেই দেশৰ বিভিন্ন প্ৰান্তত দেশৰ স্বাধীনতাৰ ৭৫ বছৰ উপলক্ষে ৭৫ কোটি সূৰ্য নমস্কাৰ মহাযজ্ঞ আৰম্ভ কৰা হৈছে। মৰিগাঁৱৰ চৰাইবাহী শংকৰদেৱ বিদ্যা নিকেতনতো আৰম্ভ হোৱা এই সূৰ্য নমস্কাৰ মহাযজ্ঞ উপলক্ষে উদুলি মুদলি তথা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। সূৰ্য নমস্কাৰ মহাযজ্ঞ গোটেই ভাৰতবৰ্ষতে চলি আছে। শংকৰদেৱ বিদ্যা নিকেতন চৰাইবাহীতো আমি সূৰ্য নমস্কাৰ মহাযজ্ঞ আয়োজন কৰি আছোঁ। আমি এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ দিব বিচাৰিছো। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত পুনৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। নিশাৰ ভাগত উদ্যানখনত এই গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। বনকৰ্মী আৰু দুষ্কৃতিকাৰীৰ মাজত গুলীয়াগুলীৰ সূত্ৰপাত ঘটে। এন্ধাৰৰ সুযোগ গ্ৰহণ কৰি দুষ্কৃতিকাৰীয়ে পলায়ন কৰে। দুষ্কৃতিকাৰী দলটোৰ পৰা হস্তনিৰ্মিত বন্দুক জব্দ কৰিছে বনকৰ্মী দলে আৰু ৮ ৰাউণ্ড সজীৱ গুলী জব্দ কৰা হৈছে। এটা কাঠ কটা মেচিন আৰু বহু আপত্তিজনক সামগ্ৰী জব্দ কৰা হৈছে। দুষ্কৃতিকাৰীৰ সন্ধানত বন বিভাগে ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে। কিন্তু এই মুহূৰ্তত আমি পুনৰ এবাৰ ক'ব বিচাৰিছো যে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত পুনৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। নিশাৰ ভাগত এই ঘটনা বনকৰ্মী আৰু দুষ্কৃতিৰ মাজত গুলীয়াগুলীৰ সূত্ৰপাত হয়। এন্ধাৰৰ সুযোগ গ্ৰহণ কৰি দুষ্কৃতিকাৰীয়ে পলায়ন কৰিছে। ইতিমধ্যে সন্ধানত অভিযান আৰম্ভ কৰিছে আৰক্ষী বনকৰ্মীয়ে। দুষ্কৃতিকাৰী দলটোৰ পৰা হস্তনিৰ্মিত বন্দুক জব্দ কৰা হৈছে। লগতে ৮ ৰাউণ্ড সজীৱ গুলী, এটা কাঠ কটা মেচিন আৰু বহু আপত্তিজনক সামগ্ৰী ইতিমধ্যে জব্দ কৰিছে। পুনৰ আমি আহিছো। আমি ইতিমধ্যে যি আলোচনা কৰি আছিলো বাজেট সন্দৰ্ভত সেই আলোচনালৈ আহিছো। বিতুপন মজুমদাৰ ডাঙৰীয়া স্বাগতম জনাইছো আপোনাকো। আপুনি আহি পাইছে, গতিকে আপুনিও আৰম্ভ কৰক। মই আপোনাৰ ওচৰলৈ যাওঁ বাজেটক লৈ। এটা সম্ভাৱনীয়তা, এটা আশা কথা আমি ইতিমধ্যে পাতি আছো। ছেক্টৰসমূহৰ কথা পাতি আছো, ক'ত কেনেধৰণে কি হ'বগৈ পাৰে। এই সকলোবোৰ সামৰি আপোনাৰ পৰাও কিছু কথা জানি লওঁ।
তাৰপিছত আমি ষ্টাৰ্টআপৰ কথা পাতিব পাৰিম চাওক এবাৰ একচুৱেলি বাজেটখন যদি মই গোটেইখন প্ৰথমতে বাজেটখন আহি যাওঁ লাষ্ট ইয়াৰ বাজেটখন আছিলে আপোনাৰ 35 লাখ কোটি টকাৰ বাজেট আৰু বাজেট আছিলে আমাৰ এবাৰ চাগে বাজেটখন এবাৰ এৰাউণ্ড 39 ক্ৰছ কৰিব 40 লাখ ক্ৰ'ৰ মানৰ বাজেট হ'ব মানে আপোনাৰ বাজেটৰ এক্সপানশ্যন হ'ব এক্সপেণ্ডিচাৰ আপোনাৰ এক্সপানশ্যন হ'ব প্ৰবাবলি এৰাউণ্ড 12-15% এক্সপানশ্যন জেনেৰেলি এটা হিষ্টৰিকেল ট্ৰেণ্ডত গৈ থাকে লাষ্ট ইয়াৰ বাজেটত আমাৰ বেছি এক্সপানশ্যন কৰা নাছিলে কাৰণ চিটুৱেশ্যন বেয়া আছিলে আৰু আপোনাৰ যি আমি চিটুৱেশ্যন দেখিছোঁ যে আমাৰ ইনকাম টেক্স যোনটো টেক্সৰ কালেকশ্যনো ভালেখিনি হৈছে GST কালেকশ্যন অন এন এভাৰেজ কালিও ডেটা আহিছিলে 1.3 লাখ ক্ৰ'ৰ পাইছেগৈ অন এ মান্থলি বেচিছ তো মোৰ মতে লাগে আপোনাৰ ৰেভিনিউ এক্সপেক্টেশ্যনখিনি ভালে হ'ব আৰু আপোনাৰ GST কালেকশ্যন ভাল হ'ব গোয়িং ফৰ ইকনমিক ৰিকভাৰী যেতিয়া পিকিন হৈছে প্লাছ ইনকাম টেক্স কালেকশ্যন হ'ব কৰ্পৰেশ্যন টেক্স যোনটো 6.8 লাখ ক্ৰ'ৰ আছিলে সেইটো মানে ভালেখিনি কালেকশ্যনৰ অভাৰঅল যোনটো ৰিচিপ্ট হ'ব গভৰ্ণমেণ্টৰ সিমান ষ্ট্ৰেইন নহয় যিমান আগত হৈছিলেগৈ আৰু মাৰ্কেটে আৰু এটা চাই আছে যে চবতকৈ বেছি বা মাৰ্কেট বা গোটেই ইকনমি আমি যদি চাওঁ কেপিটেল এক্সপেণ্ডিচাৰ কিমান হ'ব মোৰ মতে লাগিছে কেপিটেল এক্সপেণ্ডিচাৰ যোনটো 5.5 লাখ কোটি টকাৰ আছিলে সেইটো তাতকৈ অলপ ইনক্ৰিজ হোৱাৰ পচিবিলিটি আছে আৰু সেইটোক অলপ পজিটিভলি লৈছে চেক্টৰ ৱাইজ চাব আপুনি অট'মোবাইল চেক্টৰৰ পৰা কিছুমান ডিমাণ্ড আছে আপোনাৰ প্ৰত্যেকটো চেক্টৰৰ কিবা না কিবা ডিমাণ্ড এটা থাকিবই কাৰণ অট'মোবাইল চেক্টৰত যদি চাই ওৱান অফ দ্য লাৰ্জেষ্ট এমপ্লয়াৰ অফ দ্য কাণ্ট্ৰি কিন্তু অট'মোবাইল চেক্টৰ অলমষ্ট ট্ৰেইনত আছে ছেমি কণ্ডাক্টৰ ইছ্যু আৰু সেইটো কাৰণে গভৰ্ণমেণ্টে বিফৰ বাজেটো কিছুমান স্কিম লৈ আছে ছেমি কণ্ডাক্টৰৰ কাৰণে PLI স্কিম লৈছে আৰু ইভেন আপোনাৰ অলৰেডি গভৰ্ণমেণ্টে ভালেখিনি ষ্টেপ লৈ আছে আৰু কণ্টিনিউৱাছ প্ৰচেছ চলি আছে এখন যে জাষ্টে বাজেটত খালি ক'ব কিমান কি খৰচা কৰিব কিন্তু ক'ব নোৱাৰি যে আপোনাৰ যে এখন বাজেটৰ পৰা পটককৈ ষ্টাৰ্ট হ'ব অলৰেডি কিছুমান কাম আৰম্ভ চলি আছে PLI স্কিম যেনেকৈ চলি আছে চেক্টৰ কিছুমান থাকিব আৰু ইফালে মই যদি কওঁ ফাইনেন্সিয়েল মাৰ্কেটত দুটামান এক্সপেক্টেশ্যন আছে যে আপোনাৰ কমোডিটিৰ ক্ষেত্ৰত হয় কমোডিটি ডেৰিভেটিভত CTD ৰিমুভেলৰ কথা কৈ আছে কমোডিটি ট্ৰানজেকশ্যন টেক্স ইয়াৰ কাৰণে বহুতখিনি ফাৰ্মাৰ হওক বা বিভিন্ন কৰ্পৰেটে ইণ্ডিয়ান কমোডিটি এক্সচেঞ্জত ৰিস্ক মেনেজমেণ্ট কৰিব নোৱাৰাৰ কাৰণে CTD ৰিমুভেলৰ কথা কৈ আছে LTCC যোনটো ইকুইটি মাৰ্কেটৰ ওপৰত কয় LTCC ৰিমুভেলৰ কথা কৈ আছে LTCC পৰা যিমানখিনি এক্সপেক্টেড হৈছিলে কালেকশ্যন হ'ব সেনেকুৱা ধৰণৰ একো ডাঙৰ ইম্পেক্ট পৰা নাই সেইটোৰ ৰিমুভেলৰ কথা কৈ আছে ইভিৰ ক্ষেত্ৰতো আমি কিছুমান পুছ পাব পাৰোঁ ইলেক্ট্ৰনিক ভেহিকলৰ কাৰণে বহুতখিনি আৰু ইভেন ক্ৰাইপ্টৰ ওপৰতো আমি পাব পাৰোঁ কিছুমান নন কিন্তু মেজৰ চাগে ক্ৰাইপ্টৰ ওপৰত বেছি ইমান ড্ৰেগ নকৰিব পাৰে আৰু বিল এখনো আছে যিখন হয় সো সেইটো কাৰণে ক্ৰিপ্টৰ ওপৰত বেছি মেজৰ নহ'ব পাৰে কিন্তু আপুনি যোনটো কৈছে আমাৰ কালিও যেতিয়া আমি য'ত কথা পাতিছিলোঁ যে আমাৰ কনজিউমাৰ স্পেণ্ডিঙৰ ক্ষেত্ৰত যোনটো ইমান ভাল পিক আপ হোৱা নাই তো প্ৰবলি PM কিষাণতো অলপ পুছ থাকিব পাৰে আৰু এগ্ৰিকালচাৰ চেক্টৰটো ভালেখিনি পুছ থাকিব MNREGAত চাগে প্ৰবাবলি যোনটো 75,000 crore যোনটো আউটলে লাষ্ট বাজেটত আছিলে প্ৰবাবলি সেই নাম্বাৰটো ইনক্ৰিজ হ'ব কাৰণ অলৰেডি ইলেকশ্যনছ আহি আছে মেবি আৰাউণ্ড 90,000 crore মান ওচৰা-ওচৰি 80-90,000 crore প্লাছ মান হ'ব পাৰেগৈ তো মোৰ মতে চাই যদি অলপ পপুলিষ্ট থাকিবই দুটামান যেনে পপুলিষ্ট মেজাৰ থাকিব কিন্তু ওভাৰঅল বাজেটখন মোৰ মতে বেলেঞ্চ হ'ব আৰু ফ'কাছটো দিয়া যাব আপোনাৰ ফিস্কেল ডেফিচিট নাম্বাৰৰ ওপৰত কিয় গ্ল'বেলি সকলোতে আপোনাৰ দেশত যদি চাই আমেৰিকাটো ইনফ্লেশ্যন 7% আৰু সকলো কাণ্ট্ৰি এটা কি কৰিছে মনিটাৰী টাইটনিং কৰি আছে আৰু ফিস্কেল টাইটনিং লাহে লাহে আৰম্ভ কৰিছে কাৰণ আমেৰিকাতো যদি দেখোঁ আমি আমেৰিকাত ইনফ্লেশ্যন নাম্বাৰ এতিয়া 7% মান ৰিড কৰি আছে আৰু ইণ্ডিয়াত এতিয়াও বেটাৰ অফ ইণ্ডিয়াত এতিয়াও 5.5% মান ৰিড কৰিছে কিন্তু ইনফ্লেশ্যন লেভেল পিক আপ হ'ব কাৰণ গ্ল'বেলি যোনটো এনাৰ্জি ক্ৰাইচিছ নট অনলি ক্ৰুড অইল LNG দামো বঢ়াৰ আশংকা আছে যোনটো ৰাছিয়া ইউক্ৰেইনৰ যোনটো কনফ্লিক্ট হৈ আছে ইভেন আপুনি যে চাই নেচাৰেল গেছৰ দাম গোটেই ক্ৰুড অইলৰ দাম প্ৰত্যেকটো এনাৰ্জিৰ ক্ষেত্ৰতে দামখিনি বঢ়াৰ পচিবিলিটি আছে যোনটো আমাৰ এটা ইম্পেক্ট কৰিব লোকেলি তো তাৰ কাৰণে কওঁ যদি এইটো সময়ত যদি চেণ্ট্ৰেল বেংকৰ কি হয় ৰেট অফ ইণ্টাৰেষ্ট এতিয়াও আমাৰ 4% মানতে চলি আছে আৰু আমেৰিকাৰ ৰেট অফ ইণ্টাৰেষ্ট বঢ়োৱা আৰম্ভ কৰিছে কাৰণ দেখিছে যে ইনফ্লেশ্যন বাঢ়িলে মনিটাৰী ইজিং নহয় মনিটাৰী টাইটনিং কৰিব লাগে তো আৰু এইটো মই যদি বাজেটখন যদি বহুত বেছি এক্সপানশ্যনাৰী হয় বোলে ফিস্কেল ডেফিচিট নাম্বাৰ এটা বহুত আগত যেনেকৈ 6.8% যোনটো অফ GDP টাইপ যদি কৰে কিন্তু এতিয়া ইনফ্লেশ্যন বহুত বেছি পিক আপ হৈ যাব তো প্ৰবলি লাগে সেইটো কাৰণে বেলেঞ্চ টাইপ এপ্ৰ'চেছ থাকিব মোৰ মতে লাগে 6.4 বা 6ৰ তলত প্ৰজেকশ্যন দিব নেক্সট ফাইনেন্সিয়েল ইয়েৰৰ পিছত প্ৰবলি 1-2 বছৰত তো ফিস্কেল ডেফিচিট নাম্বাৰ যদি ভাল প্ৰজেকশ্যন দিয়ে তেতিয়া ৰেটিং এজেঞ্চিৰ ফালৰ পৰা এটা প্ৰেছাৰ থাকে যদি বেছি ফিস্কেল ডেফিচিট নাম্বাৰ থাকে চেক যোনটো গভৰ্ণমেণ্টৰ বৰয়িং যোনটো প্ৰেছাৰ পৰে কাৰণ ৰেটিঙত প্ৰেছাৰ পৰেগৈ প্ৰবলি সেইটো ক্ষেত্ৰৰ ফালৰ পৰাও
চাবে সো মোৰ ফালৰ পৰা যিমানখিনি মই দেখি আছো আজিলৈকে পজিটিভ সংকেতো পাইছো আৰু মাৰ্কেটখনো আজি ষ্টক মাৰ্কেটো তাক পজিটিভ ইতিয়ালৈকে ৰিয়েক্ট কৰিছে আচ্ছা ষ্টক মাৰ্কেটৰ কথালে আহিয়ে যাওঁ পাৰ্থও আছে আপুনিও আছে দেৱ আপুনিও আছে গতিকে ষ্টক মাৰ্কেটৰ কথাখিনিও আমি আজি মই এটা সংযোগ কৰি মই যাম আপোনাৰ ওচৰলৈ মই আৰু এটা কথা কাৰণে যাম যে এই যে আপোনাৰ মূল্য বৃদ্ধিৰ প্ৰসংগ এটা বিতুপন মজুমদাৰে ইতিমধ্যে উত্থাপন কৰিছিল তেলৰ মূল্য বৃদ্ধিৰ কথা মুদ্ৰাস্ফীতিত কিমান প্ৰভাৱ পেলাব পাৰে যদি এই কথাখিনিয়ে মই এই কথাটো আপোনাৰ পৰা অকণমান অধিকভাৱে জানিম কিন্তু মই এবাৰ আজি যদি মাৰ্কেটখন চাওঁ একচুৱেলি মাৰ্কেটত কি হয় বিফৰ দ্য বাজেট এবাৰ প্ৰথম মানে কি হয় বিফৰ বাজেট একচুৱেলি অমিক্ৰণৰ টেনশ্যন আহিছিলে অমিক্ৰণৰ কাৰণে মাৰ্কেট ছাডেনলি কলাপছ হৈ পেলাই আকৌ ৰিকভাৰ হ'ব ধৰোঁতে ছাডেনলি আমেৰিকাৰ ৰেট অফ ইণ্টাৰেষ্ট হাইকৰ কথা আহিলে আমেৰিকা এবাৰ 4বাৰ ৰেট অফ ইণ্টাৰেষ্ট হাইক কৰিব বুলি মাৰ্কেটত এক্সপেক্টেশ্যন হৈছে আৰু তাক দেখি গ্ল'বেল মাৰ্কেটত চেলিং হৈছে তাৰ ইম্পেক্ট ইণ্ডিয়ান ঘৰুৱা বজাৰতো পৰিছে ইণ্ডিয়ান মাৰ্কেটখনো ভালে চেল হৈ গ'ল এতিয়া ইণ্ডিয়ান মাৰ্কেটখন এটা বটম এৰিয়াত পাইছে আৰু বটম এৰিয়া যদি চাওঁ আজি মাৰ্কেটত নিফটি ইণ্ডেক্স যোনটো চাওঁ নিফটি ইণ্ডেক্স আপোনাৰ এৰাউণ্ড 16,800 যোনটো বেঞ্চমাৰ্ক ইণ্ডেক্স এটা বেঞ্চমাৰ্ক তাত বটম বনাই পেলাই 17,500-600 ওচৰত পাইছেগৈ আৰু মোৰ লাগে এতিয়া 11টা বজাৰ পৰা চাগে অলপ ভলেটাইলিটিজ মাৰ্কেটত থাকিব কিন্তু মোৰ এগেইন এক্সপেক্টেশ্যন যে মাৰ্কেটত এটা পজিটিভ মমেণ্টাম থাকিব আৰু মই কিছুমান ক্ষেত্ৰত কওঁ PSU বেংকৰ ক্ষেত্ৰত আমাৰ এটা পজিটিভ মমেণ্টাম পাব পাৰোঁ পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজবিলাকৰ পৰা প্ৰবলি বাজেটত থাকিব পাৰে প্ৰবলি কাৰণ আপোনাৰ চাওক গভৰ্ণমেণ্টৰ যোনটো ডিসইনভেষ্টমেণ্ট টাৰ্গেট থাকি গ'ল আপোনাৰ PSU বেংকছখিনি আৰু PSU বেংকৰ লজিকেলি যদি কওঁ কিছুমান PSU বেংকৰ ষ্টেক বেচা প্ৰয়োজনীয়তা আহি পৰিছে কাৰণ তেওঁলোকৰ যিকোনো ধৰণৰ অৱস্থা হৈছিলে মানে তেওঁলোকক যদি প্ৰাইভেটাইজ নকৰে গভৰ্ণমেণ্টে জৰুৰী নহয় যে গভৰ্ণমেণ্টৰ নিজৰ পকেটৰ পৰা খৰচা কৰি আমাৰ টেক্সেছৰ পইচা দি পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজখিনি জীয়াই থাকিব দৰকাৰ নহয় মানে দেখা পোৱা যায় আপোনাৰ ৰাজহুৱা প্ৰতিষ্ঠানসমূহ যেতিয়া বিক্ৰী কৰে চৰকাৰে তেতিয়া সমালোচনাৰ সন্মুখীন হয় কিন্তু আপুনি ক'ব বিচাৰে নেকি চৰকাৰে বিক্ৰী কৰাটো উদাহৰণস্বৰূপে যদি কেছ ইন পইণ্ট হিচাপে ধৰোঁ এয়াৰ ইণ্ডিয়া এটা চৰকাৰৰ এটা অৰ্থনৈতিক দিশৰ পৰা ভাল পদক্ষেপ বুলি ভাবে নেকি চাওক কথাটো আপোনাৰতো ভালেই কৈছে কাৰণ চাওক গভৰ্ণমেণ্ট শুড নট বি ইন বিজনেছ একচুৱেলি গভৰ্ণমেণ্টে নিজে বিজনেছ কৰিব বিচাৰে নেকি আপোনালোকে তো গভৰ্ণমেণ্টে কিছুমান ষ্ট্ৰেটেজিক ছেক্টৰত গভৰ্ণমেণ্ট থাকক আৰু যেতিয়া প্ৰাইভেট ছেক্টৰ বেংক যদি আছে বেংকৰ ক্ষেত্ৰতো ইমান প্ৰব্লেম নাই ধৰি লওক কিছুমান ৰোল থাকে যে গভৰ্ণমেণ্টৰ বোলে পাব্লিক ছেক্টৰ বেংকৰ ৰেছপনচিবিলিটি আপোনাৰ কি বুলি কয় মানে আপোনাৰ গাঁৱৰ ভিলেজত আপোনাৰ ফাইনেন্সিয়েল ইনক্লুজনৰ কাৰণে তাৰ কাৰণে ছেপাৰেটলি গভৰ্ণমেণ্টে এটা বেলেগ ছেটআপ কৰিব পাৰে যে মই এই পাৰ্টিকুলাৰ ডিভিজনটোৰ কামেই হ'ব যে পাৰ্টিকুলাৰ যদি চব আপোনাৰ যদি চাওক 8টা-9টা PSU বেংক সবে এটাই যদি কাম কৰে আল্টিমেটলি অবজেক্টিভ ফিল আপ নহয় ষ্টেট বেংক অফ ইণ্ডিয়া ইজ ওৱান অফ দ্য লাৰ্জেষ্ট বেংক অফ দ্য কাণ্ট্ৰি এটা সব পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজ বিলাক যেতিয়া ক্ৰিয়েট কৰা হৈছিলে 1970 তেতিয়া অবজেক্টিভ বেলেগ আৰু এতিয়া অবজেক্টিভ বেলেগ তেতিয়া ইকনমিক ষ্ট্ৰাকচাৰ বেলেগ এতিয়া ইকনমিক ষ্ট্ৰাকচাৰটো বেলেগ তেতিয়া মানে নেশ্যনেলাইজ কৰা হৈছিল তেতিয়া অবজেক্টিভ আছিলে কাৰণ তেতিয়া মানুহৰ এমপ্লয়মেণ্টে নাছিলে এটা 1991 পৰা যেতিয়া ৰিবেলাইজেশ্যন কৰিছে মানুহৰ হাতত যদি বিচাৰে কষ্ট কৰে চাকৰি পায় মানুহে চাকৰি পাই বিচাৰিলে পাব মানুহে কিন্তু আগতে চাকৰিয়ে নাছিলে তো অবজেক্টিভ ৱাজ টু ক্ৰিয়েট জেনাৰেট আপোনাৰ জবছ প্ৰফিটেবিলিটি আহক নহওক সেইটো ওপৰত গুৰুত্বই নাছিলে তেতিয়া কিন্তু এতিয়াতো আহিব লাগিব কাৰণ কিমান দিন আৰু আপুনি পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজবিলাক ছাৰ্ভাইভ কৰিব পৰা কৰে ইনডাইৰেক্টলি পইচাখিনি টেক্সেছখিনি কোনে দিয়ে একচুৱেলি টেক্সেছখিনি দিয়ে মিডল ক্লাছ কালি মই কৈছিলোঁ নহয় 1.5 লাখ বা 3 লাখ মানুহ 1.5 কোটি 2 কোটি মানুহে দেশৰ 5 লাখ কোটি টকাৰ টেক্স আপোনাৰ পে কৰে আৰু এইখিনি টেক্সৰ পইচা ক'ত যাব ফাণ্ডিং অফ দি পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজ ইজ নট জাষ্টিফাইড ডেট ৱে তো যদি কিবা এটা বস্তু হয় কাম চলি আছে শুড বি স্মুথনিং ভালদৰে হ'ব লাগিব যদি আপুনি যদি ফাইনেন্সিয়েল পাৰফৰ্মেঞ্চ চাই এয়াৰ ইণ্ডিয়া কি ভালদৰে পাৰফৰ্ম কৰিলে বন্ধ অৱস্থা কিমান দিন আপোনাৰ দেশৰ আমাৰ ৰাজক খৰচা কৰি থাকিব পাব্লিক ছেক্টৰ এণ্টাৰপ্ৰাইজবিলাকৰ ৰিকেপিটেলাইজ কৰি থাকিব লগা হয় কিবা এটা ইছ্যু বোলে তেওঁলোক ৰিকুৱেষ্ট ইভেন তেওঁলোকে কৈছিলে দুটা পাব্লিক ছেক্টৰৰ আপোনাৰ বেংকৰ কথা কওঁ তেওঁলোকে ইভেন RBI কৈছে যে আমি আৰু ভালদৰে কাম কৰিম আমাক প্লিজ আপোনাৰ যোনটো প্ৰম কাৰেক্টিভ একশ্যন যোনটো গ্ৰুপত আহিছে PC আমি মানে লোন দিব নোৱাৰা সেইবিলাক কৈ দিছে সেইখিনি আমাক ওলাই দিয়ক প্ৰমিছ কৰিছে আমি আৰু ভালদৰে NPA নভৰাও তো এইটো চিষ্টেম বুজি পাইছেনে তো সেইটো যদি মেনেজমেণ্ট চিষ্টেমটোতে প্ৰব্লেম আৰু মেনেজমেণ্ট এফিচিয়েণ্টলি হোৱা নাই আৰু গভৰ্ণমেণ্ট শুড নট বি ইন বিজনেছ ইজ এ ভেৰি গুড আইডিয়া গভৰ্ণমেণ্টৰ অবজেক্টিভ হ'ব লাগে যে মই এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰোঁ এণ্টাৰপ্ৰিনৰ ক্ৰিয়েট কৰোঁ বা ষ্টাৰ্টআপৰ ক্ৰিয়েট কৰোঁ বা নিয়ন্ত্ৰণ কৰোঁ নিয়ন্ত্ৰণ কৰোঁ ৰাইট চ' ডেট ৱে যদি কওঁ মইতো সেই ক্ষেত্ৰত বেয়া নাপাওঁ LIC IPO হওঁতে মানুহে LIC কিয় IPO আহিব লাগে LIC IPO আহিলে কি হৈ যাবগৈ
আপোনাৰ কিবা ফৰক পৰিব এই আপুনি কোৱা কথাখিনিকে মই পাৰ্থই কিছু সময় পূৰ্বে প্ৰথম অৱস্থাত এটা কথা কৈছিলে যে আমাৰ মানুহখিনি মানে সাধাৰণ মানুহখিনি যেহেতু আমি অৰ্থনৈতিক এনালাইচিছ আমি নকৰোঁ বা আমি ধৰি লওক সেই ক্ষেত্ৰত আমি পঢ়া শুনা নকৰোঁ যিটো সজাগতাটোৰ যিটো প্ৰয়োজন এই কথাখিনি আপোনাৰ কথাখিনিতে পৰিস্ফুট হৈ পৰিছে যে এই কথাখিনি নাজানাকে আমি ধৰি লওক আগতীয়াকৈ কৈ দিওঁ যে কিয় এইটো কিয় হ'ব লাগে সেই হ'ব লগাটোৰ কাৰণবোৰৰ কথাবোৰ বুজিবৰ কাৰণে এই সজাগতাটোৰ প্ৰয়োজন হয়নে এই কথাখিনি আৰু এটা সচৰাচৰ দেখা যায় মই পেনেলিষ্টসকলক সুধিব বিচাৰিম বৰোয়িংছ চৰকাৰে ঋণ লয় আৰু দেখা পোৱা যায় ঋণৰ ইণ্টাৰেষ্ট পে কৰোঁতেই বাজেটৰ বুজন সংখ্যক পইচা যায় এতিয়া চৰকাৰখনে ধাৰ লোৱাটো ভাল নে বেয়া এটা সাংঘাতিক ডিবেট গতিকে জানিব বিচাৰিম আপোনালোক এই চৰকাৰৰ লোন আই থিংক বৰোয়িং ইজ এৰাউণ্ড 13 লাখ crore আছে এতিয়া which adds up to our fiscal deficit of the vicious cycle but if you have to fund an economy taking credit is not a bad thing but if it has to be in a manageable proportion right this is it has to be in a manageable proportion otherwise apuni jetia project capital asset koribo returns will come if you take loan on a 4% when you invest in a capital asset the returns are much higher yes so taking loan is not bad but managing it is difficult ei balancing act to ami lage ei budget ot dekhim how she balances between fiscal deficit to within manageable limit and investment apnar rajya sarkar ei kotha কৈছিল যে আমি আমাৰ এটা প্ৰবলেম কি গম পানে আমি ভাৰত আমাৰ ইন্ডিয়া সদায় বেয়া বুলি ভাবো আমাৰ ইন্ডিয়াৰ ফাইনেন্সেস বেয়া ইন্ডিয়াৰ ৰেটিং বেয়া কিন্তু বেটাৰ ইন্ডিয়াৰ fiscal position is far better than US American central bank ke India central bank better position আছে সরকারের ঋণ লোৱাৰ কথাতেই কবলৈ গৈছো যে দুটা কথা যে প্ৰথম কথা হৈছে যে আমি যদি দৰমহা দিবলৈকে সরকারখনে ঋণ লব লাগে তাতকৈ আৰু সরকারি দুৰৱস্থা নাই কিন্তু সেই কথাটোই যদি হয় যে সেই ঋণেই যদি আমি ব্যৱহাৰ কৰো আমাৰ উৎপাদন ক্ষমতা বৃদ্ধিৰ কাৰণে মই সাধাৰণ ৰাইজৰ কাৰণে কৈছো যেটো নেকি দেৱডাঙৰীয়াই ক্যাপিটালাইজেশন ক্যাপিটাল এসেট ক্ৰিয়েচন বুলি কৈছে অলপমান ৰখি মই অকমান পুনপটীয়া সম্প্ৰচাৰ দেখুৱাব বিচাৰিছে এই মুহূৰ্তত আমাৰ কিছু লাইভ ভিজুৱেলছ আহিছে আমি দেখুৱাম আজি যেহেতু মুখ্যমন্ত্ৰী গৰাকীৰ জন্মদিন গতিকে মুখ্যমন্ত্ৰী গৰাকীয়ে আশীষ লবৰ বাবে দৌল গোবিন্দ মন্দিৰত উপস্থিত হৈছে গতিকে হেয়া আমি এবাৰ দেখুৱাব বিচাৰিম আমি এবাৰ দেখুৱাব বিচাৰিম বহু ওপৰৰ পৰা পুৱাৰ ভাগৰে পৰা যথেষ্ট সংখ্যক লোক তাত উপস্থিত হৈছিল তেখেতক শুভেচ্ছা জ্ঞাপন কৰিবৰ বাবে কেক লৈ গৈছিল মহিলাসকল আছিল কিছু আশা কাৰণ প্ৰত্যেকে এনে ধৰণে ভাবে যে মুখ্যমন্ত্ৰী গৰাকীয়ে অলপ কিবা এটা যদি কৈও দিয়ে ঘোষণা বুলি নকওঁ যে হ'ব মই চাই দিম বুলি ক'লেই যেন সব হৈ যাব এনেকুৱা ধৰণৰ এটা যদি এনেকুৱা ধৰণৰ এটা মনত মানে মানুহে পুহি ৰাখিছে ঠিক আছে পাপৰি আমিও আমাৰ এই মঞ্চৰ পৰাই আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক শুভেচ্ছা জ্ঞাপন কৰিছো আমি পোনপটীয়া দৃশ্য দেখুৱাই গৈছোঁ পুৱাৰ ভাগৰ পৰা যথেষ্ট ভিৰ আৰু সেয়াই কৈছোঁ তাত আমাৰ হিৰক আছিলে হিৰকে কেইবাগৰাকী মহিলাৰ যেতিয়া বাইক লৈছিলে তেওঁলোকে এটাই কথা যে মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লেই যেন চব হৈ যাব তেওঁ যদি কৈ দিয়ে ঠিক আছে হৈ যাব আৰু তেনেকুৱা ধৰণৰ কৰি আছে কাৰণে চাগে মানুহৰ আশাবোৰ বাঢ়ি বাঢ়ি গৈ আছে যি কি নহওক হিৰক আছে আপুনি আমাৰ সৈতে হিৰক হয় পাপৰি যদি মুহূৰ্তত দেখিছে হয় বাপৰি এই মুহূৰ্তত দেখিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াত উপস্থিত হৈছেহি আৰু যিহেতু আজি জন্মদিন উপলক্ষে ইতিমধ্যে মহাপ্ৰভু দৌল গোবিন্দ মন্দিৰত তেওঁ আশীষ ল'বৰ বাবে ওলাই আহিছে আৰু যথেষ্ট অনুৰাগী ভিৰ পৰিলক্ষিত হৈছিল যিহেতু কোনোৱে যদি কেক কাটিছে আন কোনোৱে সম্বৰ্ধনা জনোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিছে এয়া পৰিৱেশ যিহেতু দৌল গোবিন্দ মন্দিৰত ইয়াৰ পৰিৱেশ দেখাইছোঁ কেমেৰা পাৰ্চন অঞ্জনে দেখা আছে তেওঁ মহাপ্ৰভু দৌল গোবিন্দ মন্দিৰত যিহেতু জন্মদিন উপলক্ষে তেওঁ আশীষ লোৱা দেখিবলৈ পোৱা গৈছে আৰু লগতে তেওঁ আজি কেইবাটাও অনুষ্ঠান ৰাখিছে ইয়াৰ দৌল গোবিন্দ মন্দিৰত পোৱাৰ আগতে তেখেতে যিহেতু জালুকবাৰী যি অনুষ্ঠান আছিলে সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত দেখিছে যে দৌল গোবিন্দ মন্দিৰত মুখ্যমন্ত্ৰীজনে আশীষ গ্ৰহণ কৰিছে যিহেতু জন্মদিনৰ প্ৰথম কাৰ্যসূচী হিচাপে ইয়ালৈ আহিছে আৰু ইয়াৰ পূৰ্বে এইটো হৈছে আনুষ্ঠানিক কাৰ্যসূচী অনানুষ্ঠানিক কাৰ্যসূচী হিচাপে তেওঁ কিছু সময় পূৰ্বে যিহেতু যি জালুকবাৰী আছিলে সেই জালুকবাৰীত তেওঁ
যজ্ঞত অংশগ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত যিহেতু পৰিৱেশ দেখাই আছোঁ ইয়াৰ যিহেতু তেওঁ আশীষ ল'বৰ বাবে আহিছে আৰু তেওঁ যিহেতু যথেষ্ট শুভাকাংক্ষী বা যথেষ্ট অনুৰাগী দেখিবলৈ পোৱা গৈছে সকলোৱে এবাৰ শুভেচ্ছা জ্ঞাপন কৰিব বা কেক কাটিবলৈ বা এখন গামোচা পিন্ধাৰ বাবে সকলোৱে হেতাৰ ওপৰ লগা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত যিহেতু ইয়াৰ পৰিৱেশ দেখাই আছোঁ এই মুহূৰ্তত কেমেৰা পাছত ৰঞ্জনে যিহেতু ইয়াৰ পৰিৱেশ দেখাই আছে মই ক'ব বিচাৰিম যে ইয়াৰ পিছত তেওঁ কেইবাটাও কাৰ্যসূচী আছে আৰু সেই কাৰ্যসূচীত তেওঁ অংশগ্ৰহণ কৰিব এই মুহূৰ্তত দেখিছে তেওঁ দৌলগোবিন্দ মন্দিৰত আহি উপস্থিত হৈছেহি এই মুহূৰ্ত তেওঁ সেৱা গ্ৰহণ কৰিছে প্ৰাৰ্থনা কৰিছে আৰু যি সময়ছোৱাত শপত লৈছিল শপত গ্ৰহণৰ পূৰ্বেও দৌলগোবিন্দ মন্দিৰলৈ আহিছিল গতিকে দৌলগোবিন্দ মন্দিৰৰ প্ৰতি এটা আস্থা ভক্তি আছে আৰু আজিৰ দিনটোতো জন্মদিনৰ দিনাখন তেওঁ আহিছে পুৱাৰ ভাগৰ পৰা বহু সংখ্যক লোক তাত আছিল আৰু এইখিনিতে আৰু এটা কথা আমি হিৰক উল্লেখ কৰি থওঁ যে কণ ভকত বৈষ্ণৱসকল আহি আছে মাজুলীৰ পৰা তেওঁলোকো পাবহি তেওঁলোকৰ এটাই আশা মামাক সাক্ষাৎ কৰিব মামাৰ ওচৰত তেওঁলোকৰ প্ৰতিভাসমূহ দেখুৱাব গতিকে আজি মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট ব্যস্ত তেওঁৰ কেইবাটাও কাৰ্যসূচী আছে হয়তো তাৰ মাজত এই সকল ভকত বৈষ্ণৱ কণ যিসকল তেওঁলোকক নিশ্চিতভাৱে যথেষ্টখিনি সময় দিব তেওঁলোকৰ সৈতে কথা পাতিব আনহাতে কালি দেখিছিলোঁ যে মাজুলীটো প্ৰসংগ কৰাৰ পৰা আৰম্ভ কৰি নাম কীৰ্তন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীৰ দীৰ্ঘায়ু কামনা কৰিছিল অৰ্থাৎ ৰাজ্যত বিভিন্ন প্ৰান্তত মুখ্যমন্ত্ৰীগৰাকীৰ জন্মদিন উপলক্ষে কিন্তু সুন্দৰকৈ নাম গোৱা হৈছে প্ৰাৰ্থনা কৰা হৈছে আজিও কেইবাটাও কাৰ্যসূচী আছে আমি দেখিছিলোঁ হিৰক মহিলাসকলে এটা কেক লৈ আহিছিল কেকটো কাটিলে নে নাই হিৰক হয় যিহেতু মহিলাসকলে কেক লৈ আহিছিলে আৰু মহিলাসকলৰ যি আশা আছিল যে হিমন্ত মুখ্যমন্ত্ৰীগৰাকীয়ে কেকটো কাটিব কিন্তু যিহেতু সময় নাটনি হোৱাৰ বাবে তেওঁ এই কেক কাটাৰ পৰা বিৰত থাকিবলগীয়া হয় কিন্তু তেওঁ অনুষ্ঠান কেইবাটাও আছে মই ক'ব বিচাৰিম যে ইয়াত অহাৰ পূৰ্বে তেওঁ এটা বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল যে জালুকবাৰীত তেওঁৰ কাৰণে যিহেতু যজ্ঞ আয়োজন কৰিছিল সেই যজ্ঞত অংশগ্ৰহণ কৰিছিল আৰু মই ক'ব বিচাৰিম যে 3 দিনীয়া কাৰ্যসূচীৰে যিহেতু জালুকবাৰীত এই মুখ্যমন্ত্ৰী জন্মদিন উদযাপন কৰা হৈছে আৰু তাৰে অংশস্বৰূপ হিচাপে এই যজ্ঞ আয়োজন কৰা হৈছে আৰু যি আপুনি প্ৰত্যক্ষ কৰিছে যে ইয়াৰ পূৰ্বে যিহেতু যি সময়তে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিবলৈ ওলাইছিল তাৰে প্ৰথম কাৰ্যসূচী বা প্ৰথম দিন তাৰে পূৰ্বে যিহেতু এই দৌলগোবিন্দ মন্দিৰতে আহি তেওঁ আশীষ গ্ৰহণ কৰিছিল আৰু তাৰপিছত তেওঁ পোনে কলাক্ষেত্ৰলৈ ৰাওনা হৈছিল অৰ্থাৎ যিকোনো এটা শুভ কামত আহিলে তেওঁ দৌলগোবিন্দ মন্দিৰলৈ অহা দেখিবলৈ পোৱা যায় আৰু তাৰে আজি অংশস্বৰূপ হিচাপে জন্মদিন উপলক্ষে এই দৌলগোবিন্দ মন্দিৰত আহি উপস্থিত হৈছেহি আৰু ইয়াৰ পিছত তেওঁ মই ক'ব বিচাৰিম যে তেওঁ কেইবাটাও কাৰ্যসূচী আছে আৰু ইয়াৰ পিছতে যিহেতু জুটনিয়ালি যিখন উৰণীয়া সেতু সেই উৰণীয়া সেতুৰ শিলান্যাস কাৰ্যসূচী আছে লগতেই তেওঁ জন্মস্থান গান্ধীবস্তিৰ যোনখন LP স্কুল সেই LP স্কুলত 12:15 তাত উপস্থিত হ'বহি তাত যিসকল শিশু আছে বা ছাত্ৰ ছাত্ৰী আছে লগতেই যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ সৈতে মত বিনিময় কৰিব আৰু বিশেষকৈ ক'ব বিচাৰিম যে আউনীহাটী আৰু দক্ষিণপাট সত্ৰৰ মাজুলীৰ আউনীহাটী আৰু দক্ষিণপাট সত্ৰৰ যিসকল বৈষ্ণৱ শিশু আছে সেই শিশুসকল ইতিমধ্যে যিহেতু মাজুলীৰ পৰা পুৱা ভাগত ৰাওনা হৈছেহি আৰু মুখ্যমন্ত্ৰী জন্মদিন উপলক্ষে তেওঁলোকে শুভেচ্ছা জ্ঞাপন কৰিব আহিছে আৰু মাজুলীৰ যিবোৰ জ্বলন্ত সমস্যা লগতে আন যিবোৰ সমস্যা সেই সমস্যাসমূহ তেওঁ দাঙি ধৰিব লগতে তেওঁলোকৰ মৰমৰ মামা অৰ্থাৎ হিমন্ত মুখ্যমন্ত্ৰীৰ সৈতে নিশা আহাৰ গ্ৰহণ কৰিব কিছু স্থানত তেওঁলোকে ফুৰিব যিহেতু ইয়াৰ পূৰ্বে যিহেতু মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেওঁ তালৈ গৈছিল আৰু নিৰ্বাচনৰ সময়ত যোৱা সময়তো তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে তেওঁলোকে এদিন গুৱাহাটীলৈ অনা হ'ব আৰু সেইবাবে তেওঁলোকে আজি জন্মদিন উপলক্ষে বিশেষ দিন উপলক্ষে এই স্থান আহি উপস্থিত হ'বহি আৰু তেওঁলোকৰ লগতো ভাৱ বিনিময় কৰিব বিশেষকৈ তেওঁলোকৰ যিবোৰ সত্ৰীয়া সংস্কৃতি সেই সংস্কৃতিও মুখ্যমন্ত্ৰীৰ সন্মুখত পৰিদৰ্শন কৰিব এই মুহূৰ্তত যিহেতু আমি দৌলগোবিন্দ মন্দিৰত উপস্থিত আছোঁ দৌলগোবিন্দ মন্দিৰত দেখিছে আপোনালোকে সেয়া হিমন্ত বিশ্ব শৰ্মাই যিহেতু আশীষ গ্ৰহণ কৰিছে চাকি বন্তি জ্বলাই লগতে ধূপ ধূনা চাকি বন্তি জ্বলাই যিহেতু আশীষ গ্ৰহণ কৰিছে আৰু এই দৌলগোবিন্দ মন্দিৰত তেওঁ প্ৰায়ে অহা দেখিবলৈ পোৱা যায় অৰ্থাৎ তেওঁ যিবোৰ শুভ কাম আছে সেই শুভ কামত অহা দেখিবলৈ পোৱা যায় আৰু বিশেষকৈ দৌলগোবিন্দ মন্দিৰত যি ফাগু উৎসৱ অৰ্থাৎ ফাল্গু উৎসৱ অনুষ্ঠিত হয় সেই ফাল্গু উৎসৱতো তেওঁ অংশ লোৱা দেখিবলৈ পোৱা যায় আৰু জন্মদিন উপলক্ষে যিহেতু আজি বিশেষ এটা দিন আৰু বিশেষ এটা দিনত তেওঁ এনেদৰে ইয়াত উপস্থিত হৈছে আৰু আশীষ গ্ৰহণ কৰিছে আৰু ইয়াৰ পিছত তেওঁ পোনে জুটনিয়ালৈ ৰাওনা হ'ব আৰু এই স্থানৰ লগতে উত্তৰ গুৱাহাটীবাসী এটা সপোন বা এটা উত্তৰ গুৱাহাটীবাসীৰ এটা মন যে তেওঁ মামাক বা তেওঁ হিমন্ত বিশ্ব জন্মদিন উদযাপন কৰা বা জন্মদিন উপলক্ষে শুভেচ্ছা জ্ঞাপন কৰা ইয়াৰ পিছত যিহেতু এই বিশেষ অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে আৰু সেই বিশেষ অনুষ্ঠান য'ত কণ শিশুসকলে তেওঁলোকে এখন খেলপথাৰত তেওঁলোকে কেক কাটিব হিমন্ত বিশ্ব শৰ্মাৰ জন্মদিন উপলক্ষে সেই অনুষ্ঠানতো তেওঁলোকে অংশগ্ৰহণ কৰিব আৰু কেইবাটাও অনুষ্ঠান আছে আৰু ইয়াত দেখিছে আপোনালোকে
মহাপ্ৰভু যিহেতু দৌলগোবিন্দ মন্দিৰৰ পৰিৱেশ দেখাই আছোঁ আৰু হিমন্ত বিশ্ব শৰ্মাই আশীষ গ্ৰহণ কৰিছে যিহেতু আজি জন্মদিন আৰু জন্মদিন উপলক্ষে আশীষ গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু আমি পোনে পোনে তাৰ মাজলৈ যাব বিচাৰিম ভগৱান দৌলগোবিন্দ মহাপ্ৰভুক স্মৰি ও হৰি ও ৰাম নমস্তে ভগৱান শ্ৰী বিষ্ণু দৌলগোবিন্দ মহাপ্ৰভু এয়া দেখিছে পোনপটীয়া পৰিৱেশ যিহেতু হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে আশীষ গ্ৰহণ কৰিছে আৰু তেওঁ যিহেতু পূজা অৰ্চনা আগবঢ়াইছে আৰু ইয়াৰ নৈবেদ্য গ্ৰহণ কৰাৰ পৰিৱেশ দেখিছে আপুনি আৰু জন্মদিনৰ উপলক্ষে প্ৰথমটো কাৰ্যসূচী আনুষ্ঠানিক কাৰ্যসূচী ইয়াৰ পৰা আৰম্ভ কৰিছে আৰু ইয়াৰ পৰা তেওঁলোক ৰাতিপুৱা আজি যিহেতু 4ৰ পৰা 5টাকৈ অনুষ্ঠান আছে সেই অনুষ্ঠানসমূহত অংশগ্ৰহণ কৰিব আৰু এই মুহূৰ্তত দেখিছে আপোনালোকে হিমন্ত বিশ্ব শৰ্মাই যিহেতু নৈবেদ্য গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু পুৱাৰ ভাগত তেওঁ কিছু সময় পূৰ্বে ইয়াত উপস্থিত হৈছিলে উপস্থিত হোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছিল যে যথেষ্ট অনুৰাগী ভিৰ দেখিবলৈ পোৱা গৈছিল আৰু সকলোৱে যিহেতু প্ৰিয় নেতাগৰাকী অৰ্থাৎ মুখ্যমন্ত্ৰীক শুভেচ্ছা জ্ঞাপন কৰাৰ বাবে ওলাই অহা দেখিবলৈ পোৱা গৈছিল আৰু এনেদৰে দেখিব পাইছে যে দৌলগোবিন্দ মন্দিৰত সকলো ইতিমধ্যে দৌলগোবিন্দ মন্দিৰত আশীষ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ জন্মদিন News 18 অসম নৰ্থ ইষ্টৰ ফালৰ পৰা যিহেতু জন্মদিনৰ অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মুখ্যমন্ত্ৰীজনৰ দীৰ্ঘায়ু কামনাৰ উদ্দেশ্যে যিহেতু জালুকবাৰীত অনুষ্ঠান ৰখা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণৰ অনুষ্ঠান আয়োজন কৰা হৈছে আৰু সেই হিচাপে 3 দিন এয়া দেখিছে মুখ্যমন্ত্ৰী ইতিমধ্যে পূজা অৰ্চনা কৰি বাহিৰলৈ অহা দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিছে সম্ভৱতঃ হয় যি আমি তেওঁ প্ৰতিক্ৰিয়া ল'ব বিচাৰিম কিন্তু যিহেতু তেওঁ কেইবাটাও অনুষ্ঠান আছে সেই অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে যাব আৰু এই মুহূৰ্তত দেখিছে যে দৌলগোবিন্দ মন্দিৰৰ পৰিৱেশ দেখাই আছোঁ আৰু মুখ্যমন্ত্ৰী পূজা অৰ্চনা কৰি অৰ্থাৎ আশীষ লৈ ইতিমধ্যে ওলাই অহা দেখিবলৈ পোৱা গৈছে মই মহাপ্ৰভু দৌলগোবিন্দ মন্দিৰৰ পৰা তেওঁ যিহেতু কেইবাটাও কাৰ্যসূচী ৰখা হৈছে আৰু তেওঁৰ পৰা আমি আজি জন্মদিন আৰু তেওঁৰ জন্মদিনৰ দিনাখন আজি তেওঁ শুভেচ্ছা বাৰ্তা ল'ব আমি যিহেতু চেষ্টা কৰিম তাৰ জন্মদিনৰ শুভেচ্ছা মহাপ্ৰভু দৌলগোবিন্দৰ শ্ৰীচৰণত সেৱা আগবঢ়ালোঁ আৰু আজি ইয়াত এটা সৰু অনুষ্ঠানো আছে তাতো অংশগ্ৰহণ কৰিম আজি আমাৰ জুৰুডৰ ফ্লাইঅভাৰো আধাৰশিলা হ'ব সদভাৱনা প্ৰকল্পও আজিৰ পৰা আৰম্ভ হ'ব অসমবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁ যিহেতু কেইবাটাও কাৰ্যসূচী আছে আৰু কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব ইয়াৰ পিছত তেখেতৰ যিহেতু মই কৈছোঁ যে কেইবাটাও কাৰ্যসূচী আছে আৰু তাৰে অংশগ্ৰহণ হিচাপে এই প্ৰথমটো কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত দেখিছে যে সকলোৱে মুখ্যমন্ত্ৰীক শুভেচ্ছা জ্ঞাপন কৰিবৰ বাবে ওলাই আহিছে আৰু যি উত্তৰ গুৱাহাটীবাসী আছে এই উত্তৰ গুৱাহাটীবাসী ওলাই আহিছে কোনোৱে যদিও কেক কাটিছে বা কোনোৱে গামোচা দি যিহেতু মুখ্যমন্ত্ৰীক সম্বৰ্ধনা জ্ঞাপন কৰিছে বা শুভেচ্ছা জ্ঞাপন কৰা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে পাপৰি নিশ্চয় হিৰক পোনপটীয়া সম্প্ৰচাৰ দৌলগোবিন্দৰ পৰা আমি দেখুৱালোঁ আপোনাক ধন্যবাদ জনাইছোঁ হিৰক আৰু এয়া মুখ্যমন্ত্ৰীগৰাকীৰ আজি কেইবাটাও ব্যস্ততাপূৰ্ণ কাৰ্যসূচী আছে দৌলগোবিন্দত তেওঁ আশীষ লৈ আগবাঢ়িছে অন্যান্য যিসমূহ কাৰ্যসূচী আছে তাত অংশগ্ৰহণ কৰিবৰ বাবে এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড জৈৱিক পদ্ধতিৰে কৃষি কাৰ্য কৰি উজ্বলিছে শোণিতপুৰ জিলাৰ বৰচলা সমষ্টি নিশ্চয়কৈ জৈৱিক পদ্ধতিৰে শাক পাচলিৰ খেতি কৰি উপকৃত হৈছে এগৰাকী নিবনুৱা যুৱক শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ গেৰুৱাৰ যুগলনাথ নামৰ এগৰাকী নিবনুৱা যুৱকে জৈৱিক পদ্ধতিৰে শাক পাচলিৰ খেতি কৰি উপকৃত হ'বলৈ সক্ষম হৈছে আৰু জৈৱিক পদ্ধতিৰে কৰা শাক পাচলি তেজপুৰৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে নিবনুৱা যুৱকগৰাকীয়ে বিগত কেইবাবছৰ ধৰি জৈৱিক পদ্ধতিৰে শাক পাচলি খেতি কৰি স্বাৱলম্বী হোৱাৰ লগতে বহুতকে দেখুৱাইছে আদৰ্শ আৰু মই বৰ্তমান উপস্থিত আছোঁ শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ গেৰুৱা গাঁৱত আৰু আমি দৃশ্য দেখুৱাম কেনেদৰে আচলতে এগৰাকী নিবনুৱা যুৱক জৈৱিক পদ্ধতিৰে শাক পাচলি খেতি কৰি উপকৃত হ'বলৈ সক্ষম হৈছে মোৰ কেমেৰা সহযোগে দৃশ্য দেখাব এনেদৰে আচলতে
লহপহকৈ বাঢ়িছে জৈৱিক পদ্ধতিৰে যি শাক পাচলি খেতি কৰিছে যুগল নাথ নামৰ এগৰাকী নিবনুৱা যুৱক। এই যুৱকগৰাকীৰ কৃষি কাৰ্য আমি দেখুৱাইছোঁ এনেদৰে বহুতৰে বাবে আদৰ্শ আৰু প্ৰেৰণা হৈ পৰিছে এইগৰাকী যুৱক। বিগত বহু বছৰৰ পৰাই যুগল নাথে এনেদৰে আচলতে জৈৱিক পদ্ধতিৰে বিভিন্ন ধৰণৰ যি শাক পাচলি এই শাক পাচলি আচলতে তেখেতে খেতি কৰি মান হ'ল মই কৃষি কৰ্মৰ লগত জড়িত হৈ থকা। সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা হয়, সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৰা হয়। এই কি কৰিছা? ফুলকবি আছে, ব্ৰকলি আছে, ওলকবি আছে, বন্ধাকবি আছে আৰু বিনছ আছে, আলু আছে, ৰঙালাও আছে, মচুৰ আছে। কি ক'বা আচলতে খাৰুপেটীয়াৰ দৰঙৰ যি শাক পাচলি বিভিন্ন ধৰণে ঔষধ ৰাসায়নিক সাৰ থাকে, ইয়াতে দেখা গৈছে তুমি জৈৱিক পদ্ধতিৰে কৰিছা, কেনেকৈ লাভালাভ? জৈৱিক পদ্ধতিৰে কৰিলে বজাৰখনত অলপ গ্ৰাহকৰ আমি সঁহাৰি বেছি পাওঁ আৰু জৈৱিক বস্তুবিলাকৰ মূল্য অলপ বেছি হয়। খাৰুপেটীয়া কবি বিলাহী বেঙেনাতকৈ আমাৰ পুঠিমাৰি গেৰুৱা গাঁৱৰ শাক পাচলিৰ দামৰ অলপ ডিফাৰেঞ্চ হয়, লাভালাভ বেছি হয় আৰু সেইটোৱে আৰু। ক'ত বিক্ৰী কৰা? আমাৰ মহাভৈৰৱ বজাৰ, তেজপুৰ মিছন চাৰিআলি আৰু হেলমাটি, গৰুবন্ধা, মিছামাৰী প্লাছ ৰঙাপাৰা। এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড। বৰজুলি এই আমাৰ যিকেইখন থলুৱা বজাৰ তাতে আমাৰ দাদাহঁতে লৈ যায় গাঁৱৰে বেপাৰী। চাহিদা কেনেকুৱা এই জৈৱিক পদ্ধতিৰে ফচল যিসমূহ শাক পাচলি? চাহিদা শিক্ষিত মানুহখিনিয়ে গম পাইছে জৈৱিক বস্তুটো কি, আৰু যিখিনি অলপ শিক্ষাবিদ্যা কম আছে তেওঁলোকৰ অলপ কম হয়। এনেই মহাভৈৰৱ আৰু তেজপুৰ মিছন চাৰিআলি বজাৰত আমাৰ পুঠিমাৰি শাক পাচলি বুলি ক'লে মানে আগৰ পৰাই বুলি বজাৰখন দখল কৰি আহিছিলে আৰু এতিয়া আৰু অলপ অলপ বেছি উন্নত হৈ আহিছে। কেনেকুৱা বছৰত কিমান উপাৰ্জন কৰা? বছৰত খেতিৰ পৰা মই 1.5-2 লাখ টকা ইনকাম কৰোঁ বছৰত। হয়। অকল শাক পাচলি না ধান? পাচলি, ধানটো এক্সট্ৰা হয়। ধানো কৰা নেকি? ধানো আছে, ভঁৰাল এয়া আছেই দেখিছে। বছৰত কেইবাৰ ধান খেতি কৰা? বছৰত 2টা খেতি কৰোঁ, বড়ো আৰু খালি। এতিয়া বড়ো এয়া কঠীয়া পাৰিয়ে থৈছোঁ লগাবৰ কাৰণে, আৰু এই ৰবি খেতি এয়া হৈয়ে আছে প্ৰডাকশ্যন। বিভাগৰ কেনেধৰণে সহযোগ কৃষি বিভাগ এইবিলাকৰ? বিভাগৰ সহযোগ আছে, নাই বুলি নকওঁ, কাৰণ বিভাগে যথেষ্ট পৰিমাণে সহায় কৰিব নোৱাৰিলেও কিঞ্চিত হ'লেও কৰে, গতিকে কৰিছে হয়। মই মচুৰ কৰিছোঁ 15-20 বিঘা মাটি। হয়, মচুৰ আছে 15-20 বিঘাতকৈ বেছিহে হ'ব, 25 বিঘামান হ'ব। গতিকে বিভাগৰ ফালৰ পৰা চিট পাইছোঁ। নাই বাহিৰলৈ যাব নালাগে, আমাৰ অসমৰ মাটি এনেই ৰখাল। বাহিৰত গৈ 8-9 হাজাৰ 10 হাজাৰ টকাত চাকৰি কৰাতকৈ 365 দিন, গতিকে ইয়াত খালি 200 দিনমান কাম কৰিলেই হ'ল। মানে 365 দিনত বাহিৰত যিমান ইনকাম হয় ইয়াত 200 দিন কৰিলে তাতকৈ বেছি ইনকাম হ'ব বুলি মই ভাবোঁ। আগবঢ়াইছে সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম।
ক্ষন্তেক সময়ৰ পাছতে কেন্দ্ৰীয় বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। চলিত বিত্তীয় বৰ্ষৰ অৰ্থনৈতিক বিকাশৰ হাৰ 8.5%। বাজেটৰ পূৰ্বে সংসদত বিত্তমন্ত্ৰীয়ে দাখিল কৰা অৰ্থনৈতিক সমীক্ষাত প্ৰকাশ পাইছে এই তথ্য। মহানগৰীত 60 কোটি টকাৰো অধিক ড্ৰাগছ জব্দ। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন ট্ৰাকৰ পৰা জব্দ 4.5 কেজি হেৰইন। ট্ৰাকৰ গোপন চেম্পাৰত লুকুৱাই আনিছিল হেৰইন। ড্ৰাগছ সৰবৰাহৰ অভিযোগত ট্ৰাক চালকক গ্ৰেপ্তাৰ। ৰাজ্যত পুনৰ এনকাউণ্টাৰ। বৰপেটাত আৰক্ষীৰ গুলীত আহত দুৰ্ধৰ্ষ ড্ৰাগছ ব্যৱসায়ী দিলৱাৰ হুছেইন। পলায়নৰ সময়তে ভৰিত গুলীয়াই পুনৰ কৰায়ত্ব দিলৱাৰক। ড্ৰাগছ ব্যৱসায়ৰ অভিযোগত পূৰ্বেও খাটিছিল কাৰাবাস। আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিন। মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা দলীয় নেতা কৰ্মী তথা শুভাকাংক্ষীৰ। মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা জনাবলৈ গুৱাহাটীত উপস্থিত মাজুলীৰ 47গৰাকী শিশু বৈষ্ণৱ। আৰু 15 ফেব্ৰুৱাৰীৰ পৰা পুনৰ খুলিব ৰাজ্যৰ শিক্ষানুষ্ঠান। কোভিডৰ সংক্ৰমণ ক্ৰমাৎ হ্ৰাস পোৱাৰ বাবে এই সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। নিশা 10 বজাৰ পৰিৱৰ্তে 11 বজাৰ পৰা হ'ব কাৰফিউ। ধেমাজিত ঘোষণা মুখ্যমন্ত্ৰীৰ। Surya Cement, অটুট ঘৰ, অটুট অসম। স্বাগতম নিউজ কেনলৰ ষ্টুডিঅ'ত মই কৃপাঞ্চল প্লাছপংখী। গুৰুত্বপূৰ্ণ এটা দিন আজি দেশবাসীৰ বাবে। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিছে ইতিমধ্যে 2022-23 বৰ্ষৰ বিত্তীয় বাজেট। আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ যাম। With a microeconomic level all-inclusive welfare focus, promoting digital economy and fintech, technology-enabled development, energy transition and climate action, and relying on virtuous cycle starting from private investment with public capital investment, helping to crowd in private investment. Since 2014, our government's focus has been on empowerment of citizens, especially the poor and the marginalized. Measures have included programs that have provided housing, electricity, cooking gas, and access to water. We also have programs for ensuring financial inclusion and direct benefit transfers. We are committed to strengthening the abilities of the poor to tap all opportunities. Our government constantly strives to provide the necessary ecosystem for the middle classes, a vast and wide section which is populated across various middle income brackets, to make use of the opportunities they so desire. This budget seeks to lay the foundation and give a blueprint to steer the economy over Amritkal of the next 25 years, from India at 75 to India at 100. It continues to build on the vision drawn in the budget of 21-22. Its fundamental tenets, which included transparency of financial statement and fiscal position, reflect the government's intent, strengths and challenges. This continues to guide us. The initiatives of the last year's budget have seen significant progress and have been provided with adequate allocations in this budget as well. The strengthening of health infrastructure, speedy implementation of the vaccination program, and the nationwide resilient response to the current wave of the pandemic are evident for all. The productivity-linked incentive in 14 sectors for achieving the vision of Atmanirbhar Bharat has received excellent response, with potential to create 60 lakh new jobs and an additional production of 30 lakh crore during next 5 years. Towards implementation of the new public sector enterprise policy, the strategic transfer of ownership of Air India has been completed. The strategic partner for Neelanchal Ispat Nigam Limited has been selected. The public issue of the LIC is expected shortly.
Others too are in the process for 2022-23. The National Bank आपको पर्याप्त मौका पर्याप्त अवसर मिलेगा बेटे बेटे टिप्पणी मत कीजिए The National Bank for Infrastructure Development and National Asset Reconstruction Company have commenced their activities. Honorable Speaker, sir, Budget 2021-22 had provided a sharp increase in provision for public investment or capital expenditure. Throughout the year, with the Honorable Prime Minister guiding the implementation, our economic recovery is continuing to benefit from the multiplier effect. This budget continues to provide impetus for growth. It lays a parallel track of 1. A blueprint for the Amrit Kal, which is futuristic and inclusive. This will directly benefit our youth, women, farmers, the scheduled castes and the scheduled tribes. And number 2, big private public investment. Number 2, big public investment for modern infrastructure, readying for India at 100. This shall be guided by PM GatiShakti and be benefited by the synergy of multimodal approach. Moving forward on this parallel track, we lay the following 4 priorities. PM GatiShakti, inclusive development, productivity enhancement and investment, sunrise opportunities, energy transition and climate action, and 4, financing of investments. PM GatiShakti. PM GatiShakti is a transformative approach for economic growth and sustainable development. The approach is driven by 7 engines, namely roads, railways, airports, ports, mass transport, waterways, and logistics infrastructure. All 7 engines will pull forward the economy in unison. These engines are supported by the complementary roles of energy transmission, IT communication, bulk water and sewerage, and social infrastructure. Finally, the approach is powered by clean energy and Sabka Prayas. The efforts of the central government, the state governments, and the private sector together, leading to a huge job and entrepreneurial opportunities for all, especially the youth. PM GatiShakti Master Plan, National Master Plan, the scope of PM GatiShakti National Master Plan will encompass the 7 engines for economic transformation, seamless multimodal connectivity, and logistics efficiency. It will also include the infrastructure development by the state governments as per GatiShakti Master Plan. The focus will be on planning, financing, including through innovative ways, use of technology, and speedier implementation. The projects pertaining to these 7 engines in the national infrastructure pipeline will be aligned with PM GatiShakti framework. The touchstone of the master plan will be world-class modern infrastructure and logistics synergy among different modes of movement, both of people and goods, and location of projects. This will help raise the productivity and accelerate economic growth and development. Road transport. PM GatiShakti Master Plan for expressways will be formulated in 22-23 to facilitate faster movement of people and goods. The National Highways network will be expanded by 25,000 kilometers in 2022-23. 20,000 crores of rupees will be mobilized through innovative ways of financing to complement the public resources. The data exchange among all mode operators will be brought on unified logistics interface platform designed for application programming interface. This will provide for efficient movement of goods through different modes, reducing logistics cost and time, assisting just-in-time inventory management, and in eliminating tedious documentation.
Most importantly, this will provide real-time information to all stakeholders and improve international competitiveness. Open source mobility stack for organizing seamless travel of passengers will also be facilitated. Contracts for implementation of multimodal logistic parks at 4 locations through PPP mode will be awarded in 22-23. Railways will develop new products and efficient logistic services for small farmers and small and medium enterprises, besides taking the lead in integration of postal and railways network to provide seamless solutions for movement of parcels. One station, one product concept will be popularized to help local businesses and supply chains. As a part of Atmanirbhar Bharat, 2,000 kilometers of network will be brought under Kavach, the indigenous world-class technology for safety and capacity augmentation in 2022-23. 400 new generation Vande Bharat trains will better energy efficiency and passenger riding experience will be developed and manufactured during the next 3 years. 100 PM GatiShakti cargo terminals for multimodal logistics facilities will be developed during the next 3 years. Innovative ways of financing and faster implementation will be encouraged for building metro systems of appropriate type at scale. Multimodal connectivity between mass urban transport and railway stations will be facilitated on priority. Design of metro systems, including civil structures, will be reoriented and standardized for Indian conditions and needs. Parvatmala, as a preferred ecologically sustainable alternative to conventional roads in difficult hilly areas, National Ropeways Development Program will be taken up on PPP mode. The aim is to improve connectivity and convenience for commuters, besides promoting tourism. This may also cover congested urban areas where conventional mass transit system is not feasible. Contracts for 8 such ropeway projects for a length of 60 kilometers will be awarded in 22-23. With technical support from the Capacity Building Commission, central ministries, state governments, and their infra agencies will have their skills upgraded. This will ramp up capacity in planning, design, financing, including innovative ways, and implementation management of the PM GatiShakti infrastructure projects. Inclusive development, our second priority. Agriculture. The procurement of wheat in Rabi 21-22 and the estimated procurement of paddy in Kharif 21-22 will cover 1,208 lakh metric tons of wheat and paddy from 163 lakh farmers, and 2.37 lakh crores will be the direct payment of MSP value to their accounts. Chemical-free natural farming will be promoted throughout the country with a focus on farmers' lands in 5-kilometer wide corridors along the river Ganga at the first stage. 2023 has been announced as the International Year of Millets. Support will be provided for post-harvest value addition, enhancing domestic consumption, and for branding millet products nationally and internationally. To reduce our dependence on import of oil seeds, a rationalized and comprehensive scheme to increase domestic production of oil seeds will be implemented. For delivery of digital and high-tech services to farmers with involvement of public sector research and extension institutions,
along with private agri-tech players and stakeholders of agri-value chains, a scheme in PPP mode will be launched. Use of Kisan drones will be promoted for crop assessment, digitization of land records, spraying of insecticides and nutrients. States will be encouraged to revise syllabi of agricultural universities to meet the needs of natural, zero budget, and organic farming, modern day agriculture, value addition, and management. A fund with blended capital raised under the co-investment model will be facilitated through the NABARD. This is to finance startups for agriculture and rural enterprise relevant for farm produce value chain. The activities of these startups will include inter alia, support for FPOs, machinery for farmers on rental basis at farm level, and technology including IT-based support. The implementation of the Ken-Betwa link project at an estimated cost of 44,605 crores will be taken up. This is aimed at providing irrigation benefits to 9.0 lakh hectare of farmers' lands, drinking water supply to 62 lakh people, 103 megawatt of hydro, 27 megawatt of solar power, allocations of 4,300 crores of rupees in the RE 21-22 and 1,400 crores of rupees in 22-23 have been made for this project. Honorable Speaker, sir, draft DPRs for 5 river links, namely Daman-Ganga Pinjal, Par-Tapi Nirmala, Godavari Krishna, Krishna Pennar, and Pennar Kaveri have been finalized. Once a consensus is reached among the beneficiary states, the Centre will provide support for their implementation. For farmers to adopt suitable varieties of fruits and vegetables and to use appropriate production and harvesting techniques, our government will provide a comprehensive package with participation of state governments. MSMEs, Udyam, eShram, NCS and Asim portals will be interlinked. Their scope will be widened. They will now perform as portals with live organic databases, providing G2C, B2C and B2B services. These services will relate to credit facilitation, skilling and recruitment with an aim to further formalize the economy and enhance entrepreneurial opportunities for all. Emergency Credit Line Guarantee Scheme has provided the much needed additional credit to more than 130 lakh MSMEs. This has helped them mitigate the adverse impact of the pandemic. The hospitality and related services, especially those by micro and small enterprises, are yet to regain their pre-pandemic level of business. Considering these aspects, the ECLGS will be extended up to March 2023 and its guarantee cover will be expanded by 50,000 crores of rupees to total cover of 5 lakh crores. With the additional amount being earmarked exclusively for the hospitality and related sectors. Credit Guarantee Trust for Micro and Small Enterprises, CGTMSE,
scheme will be revamped with required infusion of funds. This will facilitate additional credit of 2 lakh crore for micro and small enterprises and expand employment opportunities. Raising and accelerating MSME performance ramp program with outlay of 6,000 crore over 5 years will be rolled out. This will help MSME sector become more resilient, competitive and efficient. Skilling programs and partnership with the industry will be reoriented to promote continuous skilling avenues, sustainability and employability. The National Skill Qualification Framework will be aligned with dynamic industry needs. Digital ecosystem for skilling and livelihood, the Desh Stack e-portal, will be launched. This aims to empower citizens to skill, reskill or upskill through online training. It will also provide API-based trusted skill credentials, payment and discovery layers to find relevant jobs and entrepreneurial opportunities. Startups will be promoted to facilitate drone Shakti through varied applications and for drone as a service. In select ITIs in all states, the required courses for skilling will be started. Due to the pandemic-induced closure of schools, our children, particularly in the rural areas and those from scheduled castes and scheduled tribes and other weaker sections, have lost almost 2 years of formal education. Mostly, these are children in government schools. We recognize the need to impart supplementary teaching and to build a resilient mechanism for education delivery. For this purpose, One Class, One TV channel program of PM E-Vidya will be expanded from 12 to 200 TV channels. This will enable all states to provide supplementary education in regional languages for classes 1 to 12. High-quality e-content in all spoken languages will be developed for delivery via internet, mobile phones, TV, and through radio and digital teachers. A competitive mechanism for development of quality e-content by the teachers will be set up to empower and equip them with digital tools of teaching and facilitate better learning outcomes. A digital university will be established to provide access to students across the country for world-class quality universal education with personalized learning experience at their doorsteps. This will be made available in different Indian languages and ICT formats. The university will be built on a networked hub and spoke model, with the hub building cutting-edge ICT expertise. The best public universities and institutions in the country will collaborate as a network of hub and spoke. An open platform for the national digital health ecosystem will be rolled out. It will consist of digital registries of health providers and health facilities, unique health identity, consent framework, and universal access to health facilities. The pandemic has accentuated mental health problems in people of all ages. To better the access to quality mental health counseling and care services, a national tele-mental health program will be launched. This will include a network of 23 tele-mental health centers of excellence with NIMHANS
being the nodal center, and International Institute of Information Technology, Bangalore, IIIT Bangalore, providing technology support. Recognizing the importance of Nari Shakti as the harbinger of our bright future and for women-led development, during the Amritkal, our government has comprehensively revamped the schemes of the Ministry of Women and Child Development. Accordingly, 3 schemes, namely Mission Shakti, Mission Vatsalya, Saksham Anganwadi and Poshan 2.0 were launched recently to provide integrated benefits to women and children. Saksham Anganwadis are a new generation Anganwadis that have better infrastructure and audio-visual aids, powered by clean energy and providing improved environment for early childhood development. 2 lakh Anganwadis will be upgraded under this scheme. Current coverage of Har Ghar Nal Se Jal is 8.7 crores. Of this, 5.5 crore households were provided tap water in last 2 years itself. Allocation of 60,000 crores of rupees has been made with an aim to cover 3.8 crore households in 2022 and 23. In 22-23, 80 lakh houses will be completed for the identified eligible beneficiaries of the PM Awas Yojana, both rural and urban. 48,000 crores is allotted for this purpose. The central government will work with the state governments for reduction of time required for all land and construction related approvals, for promoting affordable housing for middle class and for the economically weaker sections in urban areas. We shall also work with the financial sector regulators to expand access to capital along with reduction in cost of intermediaries. A new scheme, Prime Minister's Development Initiative for the Northeast, will be implemented through the Northeastern Council. It will fund infrastructure in the spirit of PM GatiShakti and social development projects based on felt needs of the Northeast. This will enable livelihood activities for youth and women, filling the gaps in various sectors. It will not be a substitute for existing central or state schemes. While the central ministries may also post their candidate projects, priority will be given to those posted by the states. An initial allocation of 1,500 crores of rupees will be made, and the initial list of projects is given in Annexure 1 of my speech. Our vision to improve the quality of life of citizens in the most backward districts of the country through Aspirational Districts program has been translated into reality in a very short span of time. 95% of those 112 districts have made significant progress in key sectors such as health, nutrition, financial inclusion, and basic infrastructure. They have surpassed even some of the state average values. However, in those districts, some blocks continue to lag. In 22-23, the program will focus on such blocks in those districts. Border villages with sparse population, limited connectivity, and infrastructure often get left out from the development gains. Such villages on the northern border will be covered under a new Vibrant Villages program. The activities will include construction of village infrastructure, housing,
tourist centers, road connectivity, provisioning of decentralized renewable energy, direct-to-home access for Doordarshan and educational channels, and support for their livelihood generation. Additional funding for these activities will be provided. Existing schemes will be converged. We will define their outcomes and monitor them on a constant basis. In 2022, 100% of 1.5 lakh post offices will come on the core banking system, enabling financial inclusion and access to accounts through net banking, mobile banking, ATMs, and also provide online transfer of funds between post office accounts and bank accounts. This will be helpful, especially for farmers and senior citizens in rural areas, enabling interoperability and financial inclusion. Honorable Speaker, sir, in recent years, digital banking, digital payments, and fintech innovations have grown at a rapid pace in the country. Government is continuously encouraging these sectors to ensure that the benefits of digital banking reach every nook and corner of the country in a consumer-friendly manner. Taking forward this agenda and to mark 75 years of our independence, it is proposed to set up 75 digital banking units in 75 districts of the country by scheduled commercial banks. The financial support for digital payment ecosystem announced in the previous budget will continue in 22-23 as well. This will encourage further adoption of digital payments. There will also be a focus to promote use of payment platforms that are economical and user-friendly. Sir, I move to the next priority. In recent years, over 25,000 compliances were reduced and nearly 1,500 union laws were repealed. This is the result of our government's strong commitment for minimum government and maximum governance. 1,486 union laws were repealed. Our trust in the public and ease of doing business is what is highlighted here, sir. For the Amrit Kal, the next phase of ease of doing business 2.0 and ease of living will be launched. In our endeavor to improve productive efficiency of capital and human resources, we will follow the idea of trust-based governance. The new phase will be guided by an active involvement of the states, digitization of manual processes and interventions, integration of the central and state level systems through IT bridges, a single point access for all citizen-centric services, and standardization and removal of overlapping compliances. Crowdsourcing of suggestions and ground level assessment of the impact with active involvement of citizens and businesses will be encouraged. A single window portal, Parivesh, for all green clearances was launched in 2018. It has been instrumental in reducing the time required for approvals significantly. The scope of this portal will be expanded to provide information to the applicants based on location of units. Information about specific approvals will be provided. It will enable application for all 4 approvals through a single form and tracking of the process through Centralized Processing Center Green, CPC Green. E-passports. The issuance of e-passports using embedded chip and futuristic technology will be rolled out in 22-23
to enhance the convenience for the citizens in their overseas travel. By the time of India at 100, nearly half our population is likely to be living in urban areas. To prepare for this, orderly urban development is of critical importance. This will help realize the country's economic potential, including livelihood opportunities for the demographic dividend. For this, on the one hand, we need to nurture the megacities and their hinterlands to become current centers of economic growth. On the other, we need to facilitate Tier 2 and Tier 3 cities to take on the mantle in the future. This would require us to reimagine our cities into centers of sustainable living with opportunities for all, including women and our youth. For this to happen, urban planning cannot continue with a business as usual approach. We plan to steer a paradigm change. A high-level committee of reputed urban planners, urban economists, and institutions will be formed to make recommendations on urban sector policies, capacity building, planning, implementation, and governance. For urban capacity building, support will be provided to the states. Modernization of building bylaws, town planning schemes, transit-oriented development will be implemented. This will facilitate reforms for people to live and work closer to the mass transit systems. The central government's financial support for mass transit projects and Amrit scheme will be leveraged for formulation of action plans and their implementation for facilitating the TOD and TPS by the states. For developing India-specific knowledge in urban planning and design, and to deliver certified training in these areas, up to 5 existing academic institutions in different regions will be designated as centers of excellence. These centers will be provided endowment fund of 250 crore each. In addition, the AICTE will take the lead to improve syllabi, quality and access of urban planning courses in other institutions. We will promote a shift to use of public transport in urban areas. This will be complemented by clean tech and governance solutions, special mobility zones with zero fossil fuel policy and EV vehicles. Battery swapping policy. Considering the constraint of space in urban areas, for setting up charging stations at scale, a battery swapping policy will be brought out and interoperability standards will be formulated. The private sector will be encouraged to develop sustainable and innovative business models for battery or energy as a service. This will improve efficiency in the EV ecosystem. Efficient use of land resources is a strong imperative. States will be encouraged to adopt unique land parcel identification number to facilitate IT-based management of records. The facility for transliteration of land records across any of the Schedule 8 languages will also be rolled out. The adoption of linkage with National Generic Document Registration System (NGDRS) with the One Nation, One Registration software will be promoted as an option for uniform process of registration and anywhere registration of deeds and documents. Necessary amendments in the code IBC will be carried out to enhance the efficiency of the resolution process and facilitate cross-border insolvency resolution. Accelerated corporate exit. Several IT-based systems have been established for accelerated
registration of new companies. Now the Center for Processing Accelerated Corporate Exit, C-PACE, will process re-engineering, will be established to facilitate and speed up the voluntary winding up of these companies from the currently required 2 years to less than 6 months. Government procurement. Government rules have recently been modernized for the needs of Amritkal. The new rules have benefited from the inputs from various stakeholders. The modernized rules allow use of transparent quality criteria besides cost and evaluation of complex tenders. Provisions have been made for payment of 75% of running bills mandatorily within 10 days and for encouraging settlements of disputes through conciliation. As a further step to enhance transparency and to reduce delays in payments, a completely paperless, end-to-end online e-bill system will be launched for use by all central ministries for their procurements. The system will enable the suppliers and contractors to submit online their digitally signed bills and claims and track their status from anywhere. To reduce indirect cost for suppliers and work contractors, the use of surety bonds as a substitute for bank guarantee will be made acceptable in government procurements. Business such as gold imports may also find this useful. IRDAI, insurance regulator, has given the framework for issue of surety bonds by insurance companies. AVGC Promotion Task Force. The animation, visual effects, gaming, and comic, the AVGC sector, offers immense potential to employ youth. An AVGC Promotion Task Force with all stakeholders will be set up to recommend ways to realize this and build domestic capacity for serving our markets and the global demand. Telecom sector. Telecommunications in general and 5G technology in particular can enable growth and offer job opportunities. Required spectrum auctions will be conducted in 2022 to facilitate rollout of 5G's mobile services within 2022-23 by private telecom providers. A scheme for design-led manufacturing will be launched to build a strong ecosystem for 5G as part of the production-linked incentive scheme. To enable affordable broadband and mobile service proliferation in rural and remote areas, 5% of annual collections under the Universal Service Obligation Fund will be allocated. This will promote R&D and commercialization of technologies and solutions. Our vision is that all villages and their residents should have the same access to e-services, communication facilities, and digital resources as urban areas and their residents. The contracts for laying optical fiber in all villages, including remote areas, will be awarded under the BharatNet project through PPP in 22 and 23. Completion is expected in 2025. Measures will be taken to enable better and more efficient use of the optical fiber. Export promotion. The special economic zones
Act will be replaced with a new legislation that will enable the states to become partners in development of enterprise and service hubs. This will cover all large existing and new industrial enclaves to optimally utilize available infrastructure and enhance competitiveness of exports. Atmanirbharta in defense. Our government is committed to reducing imports and promoting Atmanirbharta in equipment for the armed forces. 68% of the capital procurement budget will be earmarked for domestic industry in 22-23, up from 58% in 21-22. Defense R&D will be opened up for industry, startups and academia, with 25% of defense R&D budget earmarked. Private industry will be encouraged to take up design and development of military platforms and equipment in collaboration with DRDO and other organizations through SPV model. An independent nodal umbrella body will be set up for meeting wide-ranging testing and certification requirements. Artificial intelligence, geospatial systems and drones, semiconductor and its ecosystem, space economy, genomics and pharmaceuticals, green energy and clean mobility systems have immense potential to assist sustainable development at scale and modernize the country. They provide employment opportunities for our youth and make Indian industry more efficient and competitive. Supportive policies, light touch regulations, facilitative actions to build domestic capacities and promotion of research and development will guide the government's approach. For R&D in the sunrise opportunities, in addition to efforts of collaboration among academia, industry and public institutions, government contribution will be provided. Energy transition and climate change. The risks of climate change are the strongest negative externalities that affect India and other countries. As Honorable Prime Minister said at the COP26 summit in Glasgow last November, and I quote, "What is needed today is mindful and deliberate utilization instead of mindless, destructive consumption," unquote. The low-carbon development strategy, as enunciated in the Panchamrit that he announced is an important reflection of our government's strong commitment towards sustainable development. The strategy opens up huge employment opportunities and will take the country on a sustainable development path. This budget proposes several near-term and long-term actions accordingly. Solar power. To facilitate domestic manufacturing for the ambitious goal of 280 gigawatts of installed solar capacity by 2030, an additional allocation of 19,500 crores for PLI, production-linked incentive, for manufacturing of high-efficiency modules with priority to fully integrate manufacturing units from polysilicon to solar PV modules will be made. Honorable Speaker, sir, the circular economy transition is expected to help in productivity enhancement as well as creating large opportunities for new businesses and jobs. The action plans for 10 sectors such as electronic waste, end-of-life vehicles, used oil waste, toxic and hazardous industrial waste are already ready. The focus will now be on addressing important cross-cutting issues of infrastructure, reverse logistics, technology upgradation, and integration with informal sector. This will be supported by
active public policies covering regulations, extended producers' responsibilities, framework, and innovation facilities. 5 to 7% biomass pellets will be co-fired in thermal power plants, resulting in carbon dioxide savings of 38 MMT annually. This will also provide extra income to farmers and job opportunities to locals and help avoid stubble burning in agricultural fields. Saving energy is an important aspect of the energy management. Hence, energy efficiency and savings measures will be promoted. This will be done in large commercial buildings through the energy service company business model. It will facilitate capacity building and awareness for energy audits, performance contracts, and common measurement of and verification protocol. 4 pilot projects for coal gasification and conversion of coal into chemicals required for the industry will be set up to evolve technical and financial viability. The policies and required legislative changes to promote agroforestry and private forestry will be brought in. In addition, financial support will be provided to farmers belonging to scheduled castes and scheduled tribes who want to take up agroforestry. Honorable Speaker, I now move to the 4th priority, financing of investments. Capital investment holds the key to speedy and sustainable economic revival and consolidation through its multiplier effect. Capital investment also helps in creating employment opportunities, induced enhanced demand for manufactured input from large industries and MSMEs, services from professionals, and help farmers through better agri-infrastructure. The economy has shown strong resilience to come out of the effects of the pandemic with high growth. However, we need to sustain that level to make up for the setback of 2020-2021. As outlined in para 5 earlier, the virtuous cycle of investment requires public investment to crowd in private investment. At this stage, private investments seem to require that support to rise to their potential and to the needs of the economy. Public investment must continue to take the lead and pump prime the private investment and demand in 2022-23. Considering the above imperative, the outlay for capital expenditure in the union budget is once again being stepped up sharply by 35.4% from 5.54 lakh crore in the current year to 7.50 lakh crores in 22-23. This has increased to more than 2.2 times the expenditure of 2019-20. This outlay in 22-23 will be 2.9% of the GDP. Effective capital expenditure, with this investment taken together with the provision made for creation of capital assets through grants and aid to states, the effective capital expenditure of the central government is estimated at 10.68 lakh crores in 22-23, which will be about 4.1% of the GDP. Green bonds. As a part of the government's overall market borrowings in 22-23, sovereign green bonds will be issued for mobilizing resources for green infrastructure. The proceeds will be deployed in public sector projects which help in reducing the carbon intensity of the economy.
gift IFSC. World-class foreign universities and institutions will be allowed in the gift city to offer courses in the financial management, fintech, science, technology, engineering, and mathematics. এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণৰ মানদণ্ড ৰঙাপুৰাবাসী ৰাইজৰ দীৰ্ঘদিনীয়া এক সপোন বাস্তৱত ৰূপায়িত হ'ল। ৰঙাপুৰাবাসী ৰাইজে ৰেলৱে ক্ৰছিঙৰ ওপৰত এখন উৰণীয়া সেতুৰ দাবী জনাই আহিছিল। উৰণীয়া সেতুৰ এটি অংশ অৱশেষত ৰাইজৰ বাবে মুকলি কৰি দিয়া হয়। প্ৰায় 90 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা উৰণীয়া সেতুৰ বৈদিক নীতি নিয়ম আৰু মাংগলিক উৰুলিৰ মাজত উৰণীয়া সেতুৰ ৰঙাপুৰা বালিপাৰা সংযোগী পথছোৱা আনুষ্ঠানিকভাৱে মুকলি কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 804 মিটাৰ দৈৰ্ঘ্যৰ উৰণীয়া সেতুৰ প্ৰায় 507 মিটাৰ দৈৰ্ঘ্যৰ সেতুৰ মুকলি কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ৰঙাপুৰাবাসী ৰাইজৰ দীৰ্ঘদিনীয়া দাবী পূৰণ কৰাত ৰাইজ উৎফুল্লিত হৈ উঠে। ৰঙাপুৰাবাসী ৰাইজে স্কুল চিকিৎসালয়লৈ অহা যোৱা কৰাত বহু সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল। উৰণীয়া সেতুৰ ফলত যান জঁটৰ সমস্যাৰ পৰাও কিছু সকাহ পাব ৰাইজে। প্ৰায় 90 কোটি টকা ব্যয় সাপেক্ষে আজি আমি ৰঙাপাৰাৰ আটাইতকৈ ব্যস্ততাপূৰ্ণ পথ মিছামাৰী বালিপাৰাৰ ওপৰত এখন উৰণীয়া সেতু নিৰ্মাণ কৰি সম্পূৰ্ণ কৰিলোঁ। এই উৰণীয়া সেতুখন আজি সাংসদ পল্লৱ লোচন দাস, বিধায়ক কৃষ্ণকমল তাঁতী, বিধায়ক গণেশ লিম্বু আৰু সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ সৈতে আমি সকলোৱে উদ্বোধন কৰিলোঁ। এই উৰণীয়া সেতুখন হৈ যোৱাৰ লগে লগে ৰঙাপাৰা চহৰৰ যান জোঁটৰ ভিৰ বহু পৰিমাণে কমিব। ৰঙাপাৰা ৰাইজে উন্নত পৰিবহণৰ সুযোগ পাব। মই সকলোকে নিৰ্মাণ কাৰ্যৰ লগত জড়িত সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। 2019 বৰ্ষত ৰঙাপুৰাত এখন উৰণীয়া সেতু নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিছিল সেই সময়ৰ গড়কাপ্তানী মন্ত্ৰী হৈ থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰায় 2 বছৰ পাছত সেই উৰণীয়া সেতু মুকলি কৰি দিয়াত ৰাইজ উৎফুল্লিত হৈ উঠে। বাকী থকা 297 মিটাৰ দৈৰ্ঘ্যৰ সেতুখনো জুন মাহৰ ভিতৰত ৰাইজলৈ উচৰ্গা কৰিব ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। এই সেতুখনৰ জৰিয়তে উন্নত মানৰ যাতায়াতৰ সুবিধা লাভ কৰিব ৰাইজে। ৰঙাপুৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, News 18 Assam Northeast. Introduction of a central bank digital currency will give a big boost to digital economy. Digital currency will also lead to a more efficient and cheaper currency management system. It is therefore proposed to introduce digital rupee using blockchain and other technologies to be issued by the Reserve Bank of India starting 2022 and 23. Financial assistance to states for capital investment. Reflecting the true spirit of cooperative federalism, the central government is committed to bolstering the hands of the states in enhancing their capital investment towards creating productive assets and generating remunerative employment. The scheme for financial assistance to states for capital investment has been extremely well received by the states. In deference to the requests received during my meeting with the chief ministers and state finance ministers, the outlay for this scheme is being enhanced from 10,000 crores in the budget estimates to 15,000 crores in the revised estimates for the current year. For 22-23,
I'll repeat that sentence for the benefit of many of our honorable members. In deference to the requests received during my meeting with chief ministers and state finance ministers, the outlay for this scheme is being enhanced from 10,000 crores in the BE to 15,000 crores, 15,000 crores in the RE of the current year. For 22-23, the allocation is 1 lakh crores to assist the states in catalyzing the overall investments in the economy. These 50-year interest-free loans are over and above the normal borrowings allowed to the states, are over and above the normal borrowings to the states. This allocation will be used for PM GatiShakti related and other productive capital investments of the states. It will also include components for supplemental funding for priority segments of PM Gram Sadak Yojana, including support for the state share, digitization of the economy, including digital payments and completion of OFC network, and reforms related to building bylaws, town planning schemes, transit-oriented development, and transferable development rights. In 22-23, in accordance with the recommendations of the 15th Finance Commission, the states will be allowed a fiscal deficit of 4% of the GSDP, of which 0.5% will be tied to power sector reforms, for which the conditions have already been communicated in 21-22. Fiscal management. As against a total expenditure of 34.83 lakh crores of rupees projected in the BE 21-22, the revised estimate is 37.70 lakh crores. The revised estimate of capital expenditure is 6.3 lakh crores of rupees. This includes an amount of 51,971 crores towards settlement of outstanding guaranteed liabilities of Air India and its other sundry commitments. Coming to the budget estimates, Honorable Speaker, sir, the total expenditure in 22-23 is estimated at 39.45 lakh crores, while the total receipts other than borrowings are estimated at 22.84 lakh crores of rupees. The revised fiscal deficit, Honorable Speaker, in the current year is estimated at 6.9% of the GDP, as against 6.8% projected in the budget estimates. The fiscal deficit is in 22-23 is estimated at 6.4% of the GDP, which is consistent with the broad path of the fiscal consolidation announced by me last year to reach a fiscal deficit level below 4.5% by 25-26. While setting the fiscal deficit level in 22-23, I am conscious of the need to nurture growth through public investment to become stronger and sustainable. I will now move to part B of my speech. Direct tax. Honorable Speaker, sir, I take this opportunity to thank all the taxpayers of our country who have contributed immensely and strengthened the hands of the government in helping their fellow citizens in this hour of need. So I have brought in a little verse from the Mahabharata. I wouldn't spend more time reading because I would like the speech to get enough time.
However, the substance of it is the king must make arrangements for yoga kshema, which is the welfare of the populace, by way of abandoning any laxity and by governing the state in line with dharma, along with collecting taxes which are in consonance with dharma. This is Mahabharata Shanti Parva Adhyaya, Shloka 11 from 72. Drawing wisdom from our ancient texts, we continue on the path to progress. The proposals in this budget, while continuing with our declared policy of stable and predictable tax regime, intend to bring more reforms that will take ahead our vision to establish a trustworthy tax regime. This will further simplify the tax system, promote voluntary compliance by taxpayers, and reduce litigation. Introducing new updated return. India is growing at an accelerated pace and people are undertaking multiple financial transactions. The Income Tax Department has established a robust framework of reporting of taxpayers' transactions. In this context, some taxpayers may realize that they have committed omissions or mistakes in correctly estimating their income for tax payment. To provide an opportunity to correct such errors, I am proposing a new provision permitting taxpayers to file an updated return on payment of additional tax. This updated return can be filed within 2 years from the end of the relevant assessment year. Honorable Speaker, sir, presently, if the department finds out that some income has been missed out by an assessee, it goes through a lengthy process of adjudication. Instead, with this proposal now, there will be a trust repost in the taxpayers that will enable the assessee herself to declare the income that she may have missed out earlier while filing her return. Full details of the proposal are given in the finance bill. It is an affirmative step in the direction of voluntary compliance. Reduced alternative minimum tax rate and surcharge for cooperatives. Currently, cooperative societies are required to pay alternate minimum tax at the rate of 18 and 1.5%. However, companies pay the same rate, which is the alternate minimum tax, at the rate of 15%. To provide a level playing field between cooperative societies and companies, I propose to reduce this rate for the cooperative societies also to 15%. Honorable Speaker, sir, I also propose to reduce the surcharge on cooperative societies from the present 12% to 7% for those having total income of more than 1 crore and up to 10 crores. This would help in enhancing income of cooperative societies and its members who are mostly from the rural and from farming communities. Tax relief to persons with disability. The parent or guardian of a differently abled person can take an insurance scheme for such person. The present law provides for deduction to the parent or guardian only if the lump sum payment or annuity is available to the differently abled person on the death of the subscriber, that is the parent or the guardian. There could be situations where the differently abled dependent may need payment of annuity or lump sum amount even during the lifetime of their parent or guardian. I propose thus to allow the payment of annuity and lump sum amount to the differently abled dependent during the lifetime of the parent and guardians, that is parent or guardians, attaining the age of 60 years. Parity between employees of the state and central governments. At present, the central government contributes 14% of the salary of its employee to the National Pension System, NPS, Tier 1.
This is allowed as a deduction in computing the income of the employee. However, such deduction is allowed only to the extent of 10% of the salary in case of employees of the state governments. To provide equal treatment to both central and state government employees, I propose to increase the tax deduction limit from 10% to 14% on employers' contribution to the MPS account of state government employees as well. This would help in enhancing the social security benefits of the state government employees and bring them at par with central government employees. Incentives for startups. Startups have emerged as drivers of growth for our economy. Over the past few years, the country has seen a manifold increase in successful startups. Eligible startups established before 31/3/2022 had been provided a tax incentive for 3 consecutive years out of the 10 years from incorporation. In view of the COVID pandemic, I propose to extend the period of incorporation of the eligible startup by 1 more year, that is up to 31/3/2023, for providing such tax incentives. Incentives for newly incorporated manufacturing entities under concessional tax regime. In an effort to establish a global competitive business environment for certain domestic companies, a concessional tax regime of 15% was introduced by our government for newly incorporated domestic manufacturing companies. I propose to extend the last date for commencement of manufacturing or production under Section 115B(ab) by 1 more year, that is from 31st March 2023 to 31st March 2024. Scheme for taxation of virtual digital assets. There has been a phenomenal increase in transaction in virtual digital assets. The magnitude and frequency of these transactions have made it imperative to provide for a specific tax regime. Accordingly, for the taxation of virtual digital assets, I propose to provide that any income from transfer of any virtual digital asset shall be taxed at the rate of 30%. No deduction in respect of any expenditure or allowance shall be allowed while computing such income except cost of acquisition. Further, loss from transfer of virtual digital asset cannot be set off against any other income. Further, in order to capture the transaction details, I also propose to provide for TDS on payment made in relation to transfer of virtual digital asset at the rate of 1% of such consideration above a monetary threshold. Gift of virtual digital asset is also proposed to be taxed in the hands of the recipient. Litigation management to avoid repetitive appeals by the department. It has been observed that a lot of time and resources are consumed in filing of appeals which involve identical issues. Taking forward our policy of sound litigation management, I propose to provide that if a question of law in the case of an assessee is identical to a question of law which is pending in the appeal before a jurisdictional high court or Supreme Court, in any case, the filing of further appeal in the case of this assessee by the department shall be deferred till such a question of law is decided by the jurisdictional high court or the Supreme Court. This will greatly help in reducing the repeated litigation between taxpayer and the department.
Taking forward our efforts to further promote the IFSC, I hereby propose to provide that income of a non-resident from offshore derivative instruments or over-the-counter derivatives issued by an offshore banking unit, income from royalty and interest on account of lease of ship, and income received from portfolio management services in IFSC shall be exempt from tax subject to specified conditions. Rationalization of surcharge. In the globalized business world, there are several work contracts whose terms and conditions mandatorily require formation of a consortium. The members in the consortium are generally companies. In such cases, the income of these AOPs has to suffer a graded surcharge up to 37%, which is a lot more than surcharge on the individual companies. Accordingly, I propose to cap the surcharge of these AOPs at 15%. Further, the long-term capital gains on listed equity shares, units, etc., are liable to maximum surcharge of 15%, while other long-term capital gains are subjected to a graded surcharge which goes up to 37%. I propose to cap the surcharge on long-term capital gains arising on transfer of any type of assets at 15%. This step will give a boost to startup community, and along with my proposal on the extended tax benefits to manufacturing companies and startups, reaffirms our commitment to Atmanirbhar Bharat. Clarification in relation to health and education cess as business expenditure. The income tax is not an allowable expenditure for computation of business income. This includes tax as well as surcharges. The health and education cess is imposed as an additional surcharge on the taxpayer for funding specific government welfare programs. However, some courts have allowed health and education cess as business expenditure, which is against the legislative intent. To reiterate the legislative intent, I propose to clarify that any surcharge or cess on income and profits is not allowable as business expenditure. Deterrence against tax evasion. Honorable Speaker, sir, presently there is ambiguity regarding set-off of brought forward loss against undisclosed income detected in such operations. It has been observed that in many cases where undisclosed income or suppression of sales, etc., is detected, payment of tax is avoided by setting off of losses. In order to bring certainty and to increase deterrence among tax evaders, I propose to provide that no set-off of any loss shall be allowed against undisclosed income detected during search and survey operations. It has been noticed that as a business promotion strategy, there is a tendency on businesses to pass on benefits to their agents. Such benefits are taxable in the hands of the agents. In order to track such transactions, I propose to provide for tax deduction by the person giving benefits if the aggregate value of such benefits exceeds 20,000 rupees during the financial year. A few other changes are being made, the details of which are there in the finance bill. Indirect taxes. So remarkable progress in GST. GST has been a landmark reform of independent India, showcasing the spirit of cooperative federalism. While aspirations were high, there were huge challenges too. These challenges were overcome deftly and painstakingly under the guidance and the oversight of the GST Council. We can now take pride in a fully IT-driven and progressive GST regime that has fulfilled the cherished dream of India as one market, one tax.
There are still some challenges remaining, and we aspire to meet them in the coming year. The right balance between facilitation and enforcement has engendered significantly better compliance, and enforcement has engendered better compliance. GST revenues are buoyant despite the pandemic. I would bring in something not part of my speech, but worth putting in here for the knowledge of the Honourable House. I would like to bring to the notice of this House that the gross GST collections for the month of January 22 are rupees 1,40,986 crores, which is the highest since the inception of GST. This has been possible due to rapid economic growth, recovery, post-COVID, This has been possible due to the rapid economic recovery post-COVID, as well as various policy and administration undertaken by central and state tax administrations. Taxpayers deserve applause for this growth. Not only did they adapt to the changes, but enthusiastically contributed to the cost of paying taxes. Special economic zones. In part A of my speech, I have referred to the proposed reforms in SEZs. Alongside, we will also undertake reforms in customs administration of SEZs, and it shall henceforth be fully IT-driven and function on the customs national portal with a focus on higher facilitation and with only risk-based checks. This will ease doing business by SEZ units considerably. This reform shall be implemented by 30th September 2022. Customs reforms and duty rate changes. Customs administration has reinvented itself over the years through liberalized procedures and infusion of technology. Faceless customs has been fully established. During COVID-19 pandemic, customs formation have done exceptional frontline work against all odds, displaying agility and purpose. Customs reforms have played a very vital role in domestic capacity creation, providing level playing field to our MSMEs, easing the raw material supply side constraints, enhancing ease of doing business, and being an enabler to other policy initiatives such as PLI and phased manufacturing plans. My proposal on customs side are aligned to these objectives. Project imports and capital goods. National Capital Goods Policy 2016 aims at doubling the production of capital goods by 2025. This would create an employment opportunities and result in increased economic activity. However, several duty exemptions, even extending to over 3 decades, in some cases have been granted to capital goods for various sectors like power, fertilizer, textiles, leather footwear, food processing, and fertilizers. These exemptions have hindered the growth of the domestic capital goods sector. Similarly, project import duty concessions have also deprived the local producers of a level playing field in areas like coal mining projects, power generation, transmission, or distribution projects, railway and metro projects. Our experience suggests that reasonable tariffs are conducive to the growth of domestic industry and make in India without significantly impacting the cost of essential imports. Accordingly, Honourable Speaker, Sir, it is proposed to phase out the concessional rates in capital goods and project imports gradually and apply a moderate tariff of 7.5%. Certain exemptions for advanced machineries that are not manufactured within the country shall continue. A few exemptions are being introduced on inputs like specialized castings, ball screw, and linear motion guide
to encourage domestic manufacturing of capital goods. In the last two budgets, we have rationalized several customs exemptions. We have once again carried out an extensive consultation, including by crowdsourcing. As a result of these consultations, more than 350 exemption entries are proposed to be gradually phased out. These include exemptions on certain agricultural produce, chemicals, fabrics, medical devices and drugs, and medicines for which sufficient domestic capacity exists. Further, as a simplification measure, several concessional rates are being incorporated in the customs tariff schedule itself instead of prescribing them through various notifications. This comprehensive review will simplify the customs rate and tariff structure, particularly for sectors like chemicals, textiles, and metals, and minimize disputes. Removal of exemption on items which are or can be manufactured in India and providing concessional duties on raw material that go into manufacturing of intermediate products will go many a step forward in achieving our objective of Make in India and Atmanirbhar Bharat. I shall now take up specific sector-specific proposals. Electronics. Electronic manufacturing has been growing rapidly. Customs duty rates are being calibrated to provide a graded rate structure to facilitate domestic manufacturing of wearable devices, hearable devices, and electronic smart meters. Duty concessions are being given to parts of transformer of mobile phone chargers and camera lens of mobile camera module and certain other such items. This will enable domestic manufacturing of high-growth electronic items. Gems and jewelry. To give a boost to the gems and jewelry sector, customs duty on cut and polished diamonds and gemstones is being reduced to 5%. Simply sawn diamond would attract nil customs duty. To facilitate export of jewelry through e-commerce, a simplified regulatory framework shall be implemented by June this year. To disincentivize import of undervalued imitation jewelry, the customs duty on imitation jewelry is being prescribed in a manner that a duty of at least 400 rupees per kg is paid on its import. Chemicals. Customs duty on certain critical chemicals, namely methanol, acetic acid, and heavy feedstocks for petroleum refining are being reduced, while duty is being raised on sodium cyanide, for which adequate capacity in the domestic arena exists. These changes will help in enhancing domestic value addition. MSMEs. Duty on umbrellas is being raised to 20%. Exemption to parts of umbrellas is being withdrawn. Exemption is also being rationalized on implements and tools for agricultural sector which are manufactured in India. Customs duty exemption given to steel scrap last year is being extended for another year to provide relief to MSME secondary steel producers. Certain anti-dumping and CVD on stainless steel and coated steel flat products, bars of alloy steel and high-speed steel are being revoked in larger public interest considering prevailing high prices of metals. To incentivize exports, exemptions are being provided on items such as embellishment, trimmings, fasteners, buttons, zipper, lining material, specified leather, furniture fittings, and packaging boxes that may be needed by bona fide exporters of handicrafts, textiles, leather garments, leather footwear, and other goods. Honorable Speaker, sir, duty is being reduced on certain inputs required for shrimp aquaculture so as to promote its exports. Tariff measure to encourage blending of fuel. Blending of fuel is a priority for this government. To encourage the efforts for blending of fuel,
unblended fuel shall attract an additional differential excise duty of ₹2 per litre from first day of October 22. A few other changes are being made in duty rates, customs, tariff and customs law, the details of which are there in the finance bill. Mr. Speaker, sir, with these words, I commend the budget to this august House. Thank you. Item number 2, Srimati Nirmala Sitharaman ji. Sir, with your permission, I rise to lay on the table the following statements under Section 3(1) of the Fiscal Responsibility and Budget Management FRBM Act 2003, Medium-Term Fiscal Policy cum Fiscal Policy Strategy Statement and Macroeconomic Framework Statement. Item number 3, Vitt Videk 2020, Nirmala Sitharaman ji. Sir, item number 3, Finance Bill. Sir, with your permission, I rise to move for leave to introduce the Finance Bill 2022. प्रश्न ये कि वित्त विधेयक को प्रस्तावित करने की अनुमति प्रदान की जाए। जो सदस्य इसके पक्ष में हाँ कहें, जो सदस्य विरोध में ना कहें। मेरे विचार में निर्णय हाँ वालों के पक्ष में, हाँ वालों के पक्ष में। माननीय मंत्री जी, वित्त विधेयक को प्रस्तावित करें। Sir, I introduce the bill. सभा की कार्रवाई कल बुधवार दिनांक 2 फरवरी 2022 को 4:30 बजे तक के लिए स्थगित की जाती है। সংসদত দাখিল কৰিলে 2022-23 বৰ্ষৰ বিত্তীয় বাজেট। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰে বাজেট। চাকৰিয়ালসকলৰ বাবে কৰবিহীন ৱৰ্ক ফ্ৰম হোম ভাত্তা, স্বাস্থ্য খণ্ডত ব্যয়ৰ পৰিমাণ, জিডিপিৰ 2.5% বৃদ্ধিৰ আশা, স্বাস্থ্য খণ্ডত কৰ ৰেহাইৰ সম্ভাৱনা আদি বিভিন্ন ধৰণৰ বাজেট উত্থাপন কৰে। চকলেটৰ GST 18 পৰা 12% হ্ৰাস কৰাৰ সম্ভাৱনা, চকলেট উদ্যোগৰ বিশাল সম্ভাৱনী আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত ল'ব পাৰে। চকলেটৰ আমদানি শুল্ক হ্ৰাস কৰাৰো আশা। কোভিড-19ত ক্ষতিগ্ৰস্ত উদ্যোগৰ বাবে বিশেষ পেকেজ বা উদ্গনিমূলক নীতিৰ আশা। পৰ্যটন উদ্যোগৰ বাবে বিশেষ ঘোষণা থাকিব পাৰে। কোভিডত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে পৰ্যটন উদ্যোগ। জীৱন ধাৰণৰ ব্যয় বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত আয়কৰৰ সীমা বৃদ্ধিৰ সম্ভাৱনা আছে। কোভিড চিকিৎসাৰ নামত হোৱা ব্যয় কৰ ৰেহাই দিয়াৰ সম্ভাৱনা। দেশত কোভিড-19ৰ বাজেট পৃথককৈ প্ৰয়োজন হ'ব নেকি? From India at 75 to India at 100. It continues to build on the vision drawn in the budget of 21-22. Its fundamental tenets, which included transparency of financial statement and fiscal position, reflect the government's intent, strengths and challenges. This continues to guide us. The initiatives of the এয়া আসলে পোনপটীয়া সম্প্ৰচাৰ। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি। এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড। কুটিৰ শিল্প সাধনাৰে কলিয়াবৰৰ সুকুমাৰ বৰাই বাঁহেৰে গঢ়ি তুলিছে বিভিন্ন ভাস্কৰ্য। পেলনীয়া সামগ্ৰী আৰু বাঁহৰ জৰিয়তে সুকুমাৰৰ হাতৰ পৰশত ৰূপ লৈছে ভাস্কৰ্যলৈ। কলিয়াবৰৰ হাতীগাঁও নিবাসী সুকুমাৰ বৰাই 1980 চনৰ পৰাই বাঁহেৰে বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰি আহিছে। প্ৰচাৰ বিমুখ চৰকাৰৰ সহযোগিতাৰ বিপৰীতে নিজেই গাঁঠিৰ ধন ভাঙি বাঁহৰে প্ৰস্তুত কৰি গৈছে ইটোৰ পিছত সিটো সামগ্ৰী। দোলা, বাকচ, গোসাঁই থাপনা, মন্দিৰ, ঠগাৰ সৈতে ভাগৱত পুথি, শৰাই,
ঘৰকে আদি কৰি বিভিন্ন আকৰ্ষণীয় সামগ্ৰী বাঁহেৰে প্ৰস্তুত কৰে সুকুমাৰ বৰাই। সুকুমাৰ বৰাই প্ৰস্তুত কৰা বাঁহৰ 2 এপদ বস্তু ক্ৰয় কৰিবলৈ এতিয়া গ্ৰাহকৰ ভিৰ হৈছে তেওঁৰ গৃহত। বাঁহেৰে বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰি বিক্ৰী হোৱা উপাৰ্জনেৰে পৰিয়াল পোহপাল দিছে সুকুমাৰ বৰাই। মই এই কামটোৰ লগত মই 1980 চনৰ পৰাই মই জড়িত আছিলোঁ আৰু তেতিয়া অলপ চলপ বনাইছিলোঁ। তাৰপিছত বহুত দিন নবনাই এতিয়া আৰম্ভ কৰিলোঁ। বজাৰত মোৰ ঘৰৰ পৰাই নি থাকে, ঘৰতে চাই পেলাই পচন্দ হ'লে লৈ গুচি যায়। যিটো মূল্য দিব লাগে সেইটোতো নাপাওঁ, হ'লেও তেনেকৈ চলি আছোঁ আৰু। এইটো যদি কোনোবা যদি আগবাঢ়ি আহিলে মোৰ তাৰপৰা আগতে মূঢ়া বহুতে শিকিলে। মই মূঢ়াটো যেতিয়া বাগানত চাকৰি কৰি আছিলোঁ মই তেতিয়াই মূঢ়াটো শিকা আৰু তেতিয়াৰ পৰা মোক দেখি পেলাই বহুতে শিকিছে মূঢ়াটো। এতিয়া তাৰমানে মই যিবিলাক পেলনীয়া বস্তু ৰছী এডালকে পেলাই দিলে সেইটো মই ইয়াতে ফুলদানি আকাৰ এটা দি পেলাই তাত ফুল লগাই পেলাই থৈ দিছোঁ। হয়তো কিবা এটাকে যিকোনো বস্তু এটা বাঁহৰ হওক বা প্লাষ্টিকে হওক মই তেনেকুৱা এটা কৰি পেলাই মই ফুলদানিৰ ৰূপ দিছোঁ। তাৰমানে পেলনীয়া সামগ্ৰী মই এইটো তাৰমানে কামতে লগাওঁ, পেলনীয়া সামগ্ৰী যিটো পাৰোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চৰকাৰে ৰূপায়ণ কৰি অহা স্বচ্ছ অভিযান কাৰ্যসূচীয়ে বহু লোককেই পেট চফা আয়ুৰ্বেদিক চূৰণ, পেট চফা প্ৰতিদিনে মজা। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ, পেট চফা প্ৰতিদিনে মজা। সংসদত দাখিল কৰা হ'ল 2022-23 বৰ্ষৰ বিত্তীয় বাজেট। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে বাজেটত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰা হয়। যোগাযোগ আৰু তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰা হয়। বিগত দুবছৰত স্বাস্থ্য খণ্ডৰ দ্ৰুতগতিত বিকাশ হৈছে। দেশৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.2% সম্ভাৱনা। সকলোৰে কল্যাণ আমাৰ লক্ষ্য। দৰিদ্ৰ জীৱন উন্নত কৰাত অগ্ৰাধিকাৰ, ব্যক্তিগত বিনিয়োগ বৃদ্ধিৰ লক্ষ্য। বাজেটত আগন্তুক 25 বছৰৰ ব্লু প্ৰিণ্ট 2047লৈ বাজেটৰ ৰূপৰেখা কৰা হয়। দৰিদ্ৰ ক্ৰয় ক্ষমতা বৃদ্ধিৰ সংকল্প লোৱা হয় বাজেটত আৰু 60 লাখ নতুন চাকৰিৰ প্ৰতিশ্ৰুতি বাজেটত লোৱা হয়। এই বাজেট যুৱ, কৃষক আৰু মহিলাৰ বাজেটৰ বিকাশত সৰ্বাধিক প্ৰাথমিকতা। দেশৰ অৰ্থনীতিৰ সন্মুখত প্ৰত্যাহ্বান আছে। মেক ইন ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি, আত্মনিৰ্ভৰ ভাৰতৰ অধীনত 16 লাখ চাকৰি দিব। PM GatiShakti যোজনা পূৰ্ণগতিত চলি আছে। 2022-23লৈ ৰাষ্ট্ৰীয় ঘাইপথ 25,000 কিলোমিটাৰ হ'ব। ক্ষুদ্ৰ কৃষকৰ বাবে ৰেলৱেৰ আন্তঃগাঁথনি বৃদ্ধি কৰা হ'ব। 3 বছৰত নতুনকৈ 400 বন্দে ভাৰত ৰেল চলিব আৰু 100টা PM GatiShakti কাৰ্গো টাৰ্মিনেল হ'ব। 2022ত কৃষকৰ পৰা 2.37 লাখ কোটি টকাৰ শস্য ক্ৰয় কৰা হ'ব। MSPৰ অধীনত কৃষকে পাব 2.7 লাখ কোটি খোৱা তেলৰ ঘৰুৱা উৎপাদন বৃদ্ধিৰ লক্ষ্য। দেশত 5টা নদী সংযোগ প্ৰকল্পলৈ পুঁজি, ফল আৰু পাচলি কৃষকৰ বাবে বিশেষ পেকেজ। MSME কাৰণে বিভিন্ন ধৰণৰ আঁচনি লোৱা হৈছে। ECLGS আঁচনিৰ বৃদ্ধি, ECGLS ইমাৰ্জেঞ্চি ক্ৰেডিট গেৰাণ্টি স্কিম হোটেল ছেক্টৰক লৈ প্ৰাক কোভিড পৰ্যায়লৈ উন্নীত হৈছে। MSMEৰ কাৰণে 5 বছৰত 6,000 কোটিৰ কাৰ্যসূচী। শিক্ষাৰ কাৰণে 1+1 টিভি চেনেল, ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ বাবে 200 টিভি চেনেল। ডিজিটেল বিশ্ববিদ্যালয় খোলাৰ লক্ষ্য লোৱা হৈছে। স্বাস্থ্য খণ্ডৰ ডিজিটেল প্লেটফৰ্মৰ ব্যৱস্থা লোৱা হৈছে। ৰাষ্ট্ৰীয় টেলি মানসিক স্বাস্থ্য কাৰ্যসূচী আৰম্ভ। কৰোনা মহামাৰীৰ বাবে মানসিক অসুস্থতা বাঢ়িছে আৰু 2 লাখ অংগনবাড়ী কেন্দ্ৰ উন্নত কৰা হ'ব বুলি বাজেটত লক্ষ্য লোৱা হৈছে।
PM হাউচিং প্লেনত 48,000 কোটি টকা, PM এৰ অধীনত 80 লাখ ঘৰ নিৰ্মাণ কৰা হ'ব আৰু ঘৰে ঘৰে খোৱা পানীৰ আঁচনিৰ বাবে 60,000 কোটি টকা। উত্তৰ পূবৰ বিকাশৰ বাবে বিশেষ পৰিকল্পনা লোৱা হৈছে। উত্তৰ পূবৰ বাবে 1500 কোটি টকা আবণ্টন দিয়া হৈছে। GatiShakti আঁচনিৰ অধীনত উত্তৰ পূবৰ বিকাশ হৈছে। কৰ বেংকিং ব্যৱস্থাৰে 1.5 লাখ পোষ্ট অফিচত সংযুক্ত হ'ব। আজি ডিজিটেল বেংকিংৰ বাবে চৰকাৰে কাম কৰিব। 1488 পুৰণি আইন বাতিল কৰা হৈছে। ইজ অফ ডুইং বিজনেছ শক্তিশালী কৰাত গুৰুত্ব। পৰিৱেশ অনুমোদনৰ ক্ষেত্ৰত ছিংগল উইণ্ডত অনুমোদন। 2023 বৰ্ষত ই পাছপোৰ্ট সেৱা আৰম্ভ হ'ব। চিপযুক্ত ই পাছপোৰ্ট প্ৰচলন হ'ব। 2047 চনলৈ দেশৰ আধা লোক চহৰৰ বাসিন্দা হ'ব। ইভিৰ কাৰণে বেটাৰী স্ৱেপিং পলিচি। চহৰসমূহত ৰাজহুৱা পৰিৱৰ্তন বৃদ্ধিত গুৰুত্ব দিয়া হৈছে। ইভি বেটাৰীৰ বাবে ব্যক্তিগত খণ্ডক গুৰুত্ব দিয়া হৈছে। ইভি আৰু জিৰ' ফচিল ফিউৱেলত গুৰুত্ব। কোম্পানীৰ ৰিজলিউশ্যন 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস। ৱাইণ্ডিং আপৰ সীমা 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰা হৈছে। এক দেশ এক পঞ্জীয়ন নীতিত গুৰুত্ব লোৱা হৈছে। 5G সেৱাৰ বাবে স্পেক্ট্ৰাম নিলাম হ'ব। অনলাইন গেমিং ছেক্টৰ বিকাশৰ বাবে পেনেল গঠন হ'ব। 5G উপকৰণৰ বাবে PLI আঁচনিৰ আৰম্ভ। 2022ত 5G সেৱা আৰম্ভ হ'ব। ব্যক্তিগত কোম্পানীসমূহে 5G সেৱা আৰম্ভ কৰিব আৰু গাঁৱৰ বাবে অপটিকেল ফাইবাৰ অৰ্ডাৰ দিব। প্ৰতিৰক্ষা সামগ্ৰী আমদানি হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে। প্ৰতিৰক্ষা গৱেষণা আৰু বিকাশৰ বাবে ষ্টাৰ্টআপত গুৰুত্ব দিয়া হৈছে। সৌৰ শক্তিৰ বাবে অতিৰিক্ত 19,500 কোটি আবণ্টন দিয়া হৈছে। প্ৰতিখন গাঁৱত ব্ৰডবেণ্ডৰ সংযুক্ত হ'ব। ড্ৰোন ছেমি কণ্ডাক্টৰ অন্তৰীক্ষত গুৰুত্ব দিয়া হৈছে। দলিত কৃষকক সহায় কৰিব চৰকাৰে। 2023ত চেভাৰাইন গোল্ড বণ্ড আৰম্ভ হ'ব। 2023ত মূলধনী ব্যয়ৰ লক্ষ্য 7.5 লাখ কোটি টকা। GDP 2.9% হ'ব। মূলধনী ব্যয় 2023ত মূলধনী ব্যয় হ'ব 35% বৃদ্ধি। RBI ডিজিটেল কাৰেন্সি আৰম্ভ কৰিব। ব্লকচেইন টেকনলজিৰে হ'ব ডিজিটেল কাৰেন্সি। 2023ত আৰম্ভ হ'ব ডিজিটেল কাৰেন্সি। এতিয়া ভাৰতৰ নিজৰ ডিজিটেল কাৰেন্সি হ'ব। ৰাজ্যসমূহত 1 লাখ কোটি টকা। ৰাজ্যৰ বিত্তীয় ঘাটি 4% অনুমোদন দিয়া হৈছে। 2022-23ৰ সংশোধিত ব্যয় বাজেট 39.7 লাখ কোটি। 2022ত বিত্তীয় ঘাটি 6.9%। 2023ত বিত্তীয় ঘাটিৰ লক্ষ্য 6.4%। 2026লৈ বিত্তীয় ঘাটি 4.5% হ্ৰাস কৰাৰ লক্ষ্য। বাজেটত নতুন কৰ সংস্কাৰৰ ইংগিত। আগন্তুক 2 বছৰলৈ আপডেটত ITR সম্ভৱ। ITRত শুধৰণিৰ 2 বছৰলৈ সময় আৰু দিব্যাংগসকলৰ বাবে কৰ ৰেহাই দিয়া হৈছে। NPSত কৰ ৰেহাই বৃদ্ধি। ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে NPSত কৰ ৰেহাই। NPSত 14% কৰ ৰেহাই দিয়া হৈছে। ভাৰ্চুৱেল ডিজিটেল সম্পদত 30% কৰ। ডিজিটেল কাৰেন্সিৰ উপাৰ্জনত 30% কৰ। ডিজিটেল কাৰেন্সি ট্ৰান্সফাৰত 1% TDS। ক্ৰিপ্ট কাৰেন্সিৰ উপাৰ্জনত 30% কৰ। ক্ৰিপ্ট উপহাৰ পালেও কৰ ভৰিব লাগিব। কৰোনা মহামাৰী স্বত্তেও GST বৃদ্ধি। জানুৱাৰীত অভিলেখ হাৰত গ্ৰছ GST সংগ্ৰহ কৰা হ'ব। অৰ্থনীতিৰ পুনৰ উত্থাপনৰ বাবে GST বৃদ্ধি। মূলধনী সামগ্ৰীত 7.5% আমদানি। শুক্ল 1.4 লাখ কোটি টকাৰ GST সংগ্ৰহ। আয়কৰ সীমাৰ কোনো সলনি নহয়। চামৰাৰ সামগ্ৰী আৰু কাপোৰৰ দাম কমিব। হীৰাৰ আমদানিত সীমা শুল্ক 5% হ্ৰাস। তীখাৰ সামগ্ৰীৰ দাম কমিব। বচা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব আৰু পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰা হৈছে। দাম বৃদ্ধি হ'ব ইন্ধনৰ। আনব্লেণ্ডেড ইন্ধনৰ প্ৰতি লিটাৰ 2 টকা কৰ আৰোপ কৰা হৈছে। চামৰাৰ সামগ্ৰী আৰু কাপোৰৰ দাম কমিব, কিন্তু হীৰাৰ আমদানিত সীমা শুল্ক 5% হ্ৰাস কৰা হৈছে। তীখাৰ সামগ্ৰীৰ দাম কমিব। বচা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব। পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰা হৈছে। বাজেটত এই ঘোষণা কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। দাম বৃদ্ধি হ'ব ইন্ধনৰ। আনব্লেণ্ডেড ইন্ধনৰ প্ৰতি লিটাৰ 2 টকা কৰ আৰোপ কৰা হৈছে। চামৰাৰ সামগ্ৰী আৰু কাপোৰৰ দাম কমিব। হীৰাৰ আমদানিত সীমা শুল্ক 5% হ্ৰাস কৰা হৈছে। তীখাৰ সামগ্ৰীৰ দাম কমিব।
বছা বছা ৰাসায়নিক সামগ্ৰীৰ দামো কমিব আৰু পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰা হৈছে এই ঘোষণা কৰিছে বাজেটত নিৰ্মলা সীতাৰমণে আজি বাজেট দাখিল কৰে আৰু বাজেটত এই ঘোষণা কৰে ইন্ধনৰ দাম বৃদ্ধি হ'ব আনব্লেণ্ডেড ইন্ধনৰ প্ৰতি লিটাৰ 2 টকা কৰ আৰোপ কৰা হৈছে চামৰাৰ সামগ্ৰী কাপোৰৰ দাম কমিব হীৰাৰ আমদানিত সীমা শুল্ক 5% হ্ৰাস হৈছে আৰু তীখাৰ সামগ্ৰীৰ দাম কমিব বছা বছা ৰাসায়নিক সামগ্ৰীৰ দামো কমিব আৰু পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰা হৈছে আখিলা ঘৰ নিৰ্মাণ হ'ব আৰু ঘৰে ঘৰে খোৱা পানীৰ আঁচনিৰ বাবে 60,000 কোটি টকা উত্তৰ পূবৰ বিকাশৰ বাবে দিয়া হৈছে বিশেষ পৰিকল্পনা লোৱা হৈছে উত্তৰ পূবৰ বিকাশৰ বাবে উত্তৰ পূবৰ বাবে 1500 কোটি টকা আবণ্টন গতিশক্তি আঁচনিৰ অধীনত উত্তৰ পূবৰ বিকাশ হৈছে কৰ বেংকিং ব্যৱস্থাৰ 1.5 লাখ পোষ্ট অফিচত সংযুক্ত হ'ব আৰু ডিজিটেল বেংকিংৰ বাবে চৰকাৰে কাম কৰিব 1486 পুৰণি আইন বাতিল কৰা হৈছে ইজ অফ ডুইং বিজনেছ শক্তিশালী কৰাত গুৰুত্ব দিয়া হৈছে পৰিৱেশ অনুমোদনৰ ক্ষেত্ৰত সিংগল উইণ্ডত অনুমোদন 2023 বৰ্ষত ই-পাছপোৰ্ট সেৱা আৰম্ভ হ'ব চিটযুক্ত ই-পাছপোৰ্ট প্ৰচলন হ'ব 2047লৈ দেশৰ আধা লোক চহৰৰ বাসিন্দা হ'ব ইভিৰ কাৰণে বেটাৰী স্ৱেপিং পলিচি চহৰসমূহত ৰাজহুৱা পৰিৱৰ্তন বৃদ্ধিত গুৰুত্ব দিয়া হৈছে ইভিৰ বেটাৰীৰ বাবে ব্যক্তিগত খণ্ডক গুৰুত্ব ইভি আৰু জিৰ' ফসিল ফুয়েলত গুৰুত্ব দিয়া হৈছে কোম্পানীৰ ৰিজলিউশ্যন 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস ওয়াইণ্ডিং আপৰ সীমা 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰা হৈছে এক দেশ এক পঞ্জীয়ন নীতিত গুৰুত্ব আৰোপ কৰা হৈছে 5G সেৱাৰ বাবে স্পেক্ট্ৰাম নিলাম হ'ব অনলাইন গেমিং সেক্টৰ বিকাশৰ বাবে পেনেল গঠন কৰা হৈছে 5G উপকৰণৰ বাবে PLI আঁচনি আৰম্ভ হ'ব 2022ত 5G সেৱা আৰম্ভ হ'ব ব্যক্তিগত কোম্পানীসমূহে 5G সেৱা আৰম্ভ কৰিব আৰু গাঁৱৰ বাবে অপটিকেল ফাইবাৰ অৰ্ডাৰ দিব প্ৰতিৰক্ষা সামগ্ৰী আমদানি হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে প্ৰতিৰক্ষা গৱেষণা আৰু বিকাশৰ বাবে ষ্টাৰ্টআপত গুৰুত্ব দিয়া হৈছে সৌৰ শক্তিৰ বাবে অতিৰিক্ত 19,500 কোটি আবণ্টন প্ৰতিখন গাঁৱত ব্ৰডবেণ্ডৰ সংযুক্ত হ'ব ড্ৰোন সেমিকণ্ডাক্টৰ অন্তৰিক্ষত গুৰুত্ব দলিত কৃষকক সহায় কৰিব চৰকাৰে 2023ত সভাৰেন গোল্ড বণ্ড আৰম্ভ হ'ব আৰু 2023ত মূলধনী ব্যয়ৰ লক্ষ্য 7.5 লাখ কোটি টকা জিডিপিৰ 2.9% হ'ব মূলধনী ব্যয় আৰু 2023ত মূলধনী ব্যয় 35%লৈ বৃদ্ধি কৰা হ'ব RBI ডিজিটেল কাৰেন্সি আৰম্ভ কৰিব ব্লকচেইন টেকনলজিৰে হ'ব ডিজিটেল কাৰেন্সি 2023ত আৰম্ভ হ'ব ডিজিটেল কাৰেন্সি এতিয়া ভাৰতত নিজৰ ডিজিটেল কাৰেন্সি হ'ব ৰাজ্যসমূহত 1 লাখ কোটি টকা ৰাজ্যৰ বিত্তীয় ঘাটি 4% লৈ অনুমোদন দিয়া হৈছে 2022-23ৰ সংশোধিত ব্যয় বাজেট 39.7 লাখ কোটি 2022ত বিত্তীয় ঘাটি 6.9% 2023ত বিত্তীয় ঘাটিৰ লক্ষ্য 6.4% 2026লৈ বিত্তীয় ঘাটি 4.5%লৈ হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে বাজেটত নতুন কৰ সংস্কাৰৰ ইংগিত আগন্তুক 2 বছৰলৈ আপডেটত ITR সম্ভৱ ITR উধৰণিৰ 2 বছৰলৈ সময় দিব্যাংগসকলৰ বাবে কৰ ৰেহাই দিয়া হৈছে NPSত কৰ ৰেহাই বৃদ্ধি ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে NPSত কৰ ৰেহাই NPSত 14%লৈ কৰ ৰেহাই দিয়া হ'ব ভাৰ্চুৱেল ডিজিটেল সম্পদত 30% কৰ ডিজিটেল কাৰেন্সিৰ উপাৰ্জনত 30% কৰ ডিজিটেল কাৰেন্সি ট্ৰান্সফাৰত 1% TDS ক্ৰিপ্টো কাৰেন্সিৰ উপাৰ্জনত 30% কৰ ক্ৰিপ্টো উপহাৰ পালেও কৰ ভৰিব লাগিব আৰু কৰোনা মহামাৰী সত্ত্বেও GST বৃদ্ধি কৰা হৈছে জানুৱাৰীত অভিলেখ হাৰত গ্ৰছ GST সংগ্ৰহ অৰ্থনীতিৰ পুনৰ উত্থানৰ বাবে GST বৃদ্ধি লক্ষ্য লোৱা হৈছে মূলধনী সামগ্ৰীত 7.5% আমদানিত শুল্ক 1.4 লাখ কোটি টকাৰ GST সংগ্ৰহ আয়কৰ সীমাৰ কোনো সলনি নহয় আৰু চামৰাৰ সামগ্ৰী আৰু কাপোৰৰ দাম কম হ'ব হীৰাৰ আমদানিত সীমা শুল্ক 5%লৈ হ্ৰাস কৰা হৈছে তীখাৰ সামগ্ৰীৰ দাম কম হ'ব বছা বছা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্কও হ্ৰাস হ'ব বছা বছা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব আৰু বাজেটত ইন্ধনৰ দাম বৃদ্ধি আনব্লেণ্ডেড ইন্ধনত প্ৰতি লিটাৰ 2 টকাৰ কৰ লগোৱা হৈছে
বিগত দুবছৰত স্বাস্থ্য খণ্ডত দ্ৰুতগতিত বিকাশ হৈছে দেশৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.2% সম্ভাৱনা সকলোৰে কল্যাণ আমাৰ লক্ষ্য দৰিদ্ৰ জীৱন উন্নত কৰাত অগ্ৰাধিকাৰ ব্যক্তিগত নিয়োগ বিনিয়োগৰ বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে বাজেটত আগন্তুক 25 বছৰৰ ব্লুপ্ৰিণ্ট লোৱা হৈছে আৰু 2047লৈ বাজেটত ৰূপৰেখা লোৱা হৈছে দৰিদ্ৰ ক্ৰয় ক্ষমতা বৃদ্ধিৰ সংকল্প লোৱা হৈছে বাজেটত আৰু 60 লাখ নতুন চাকৰিৰ প্ৰতিশ্ৰুতি লোৱা হৈছে এই বাজেট যুৱ কৃষক আৰু মহিলাৰ বাজেট আৰু বাজেটৰ বিকাশত সৰ্বাধিক প্ৰাথমিকতা দেশৰ অৰ্থনীতিৰ সন্মুখত প্ৰত্যাহ্বান আছে মেক ইট ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি আত্মনিৰ্ভৰ ভাৰতৰ অধীনত 16 লাখ চাকৰি দিয়া হ'ব PM GatiShakti যোজনা পূৰ্ণগতিত চলিব 2022-23লৈ ৰাষ্ট্ৰীয় ঘাইপথ 25,000 কিলোমিটাৰ হ'ব ক্ষুদ্ৰ কৃষকৰ বাবে ৰেলৱে আন্তঃগাঁথনি বৃদ্ধি হ'ব দাম বৃদ্ধি হ'ব ইন্ধনৰ আনব্লেণ্ডেড ইন্ধনৰ প্ৰতি লিটাৰ 2 টকা কৰ আৰোপ কৰা হৈছে চামৰাৰ সামগ্ৰী আৰু কাপোৰৰ দাম কমিব হীৰাৰ আমদানিত সীমা শুল্ক 5% হ্ৰাস কৰা হৈছে তীখাৰ সামগ্ৰীৰ দাম কমিব বছা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰা হৈছে বাজেটত এই ঘোষণা কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বছা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস আৰু বাজেটত ইন্ধনৰ দাম বৃদ্ধি কৰা হৈছে আনব্লেণ্ডেড ইন্ধনত প্ৰতি লিটাৰ 2 টকা কৰ তালাচীত জব্দ ধন সম্পত্তিৰ নিষ্পত্তি নহ'ব মোবাইল ফোন চাৰ্জাৰৰ দাম হ্ৰাস পাব দাম বৃদ্ধি হ'ব ইন্ধনৰ আনব্লেণ্ডেড ইন্ধনৰ প্ৰতি লিটাৰ 2 টকা কৰ আৰোপ কৰা হৈছে চামৰাৰ সামগ্ৰী আৰু কাপোৰৰ দাম কমিব হীৰাৰ আমদানিত সীমা শুল্ক 5% হ্ৰাস কৰা হৈছে তীখাৰ সামগ্ৰীৰ দাম কমিব বছা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰা হৈছে আৰু বাজেটত এই ঘোষণা কৰিছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বছা ৰাসায়নিক সামগ্ৰীৰ দাম কমিব পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস বাজেটত ইন্ধনৰ দাম বৃদ্ধি আনব্লেণ্ডেড ইন্ধনত প্ৰতি লিটাৰ 2 টকা কৰ তালাচীত জব্দ ধন সম্পত্তিৰ নিষ্পত্তি নহ'ব আৰু মোবাইল ফোন চাৰ্জাৰৰ দামো হ্ৰাস পাব তীখাৰ সামগ্ৰীৰ দাম কমিব দাম বৃদ্ধি হ'ব ইন্ধনৰ পেট্ৰকেমিকেল সামগ্ৰীৰ শুল্ক হ্ৰাস কৰা হৈছে আনব্লেণ্ডেড ইন্ধনৰ প্ৰতি লিটাৰ 2 টকা কৰ আৰোপ কৰা হৈছে বিগত দুবছৰত স্বাস্থ্য খণ্ডত দ্ৰুতগতিত বিকাশ হৈছে দেশৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.2% সম্ভাৱনা সকলোৰে কল্যাণ আমাৰ লক্ষ্য দৰিদ্ৰ জীৱন উন্নত কৰাত অগ্ৰাধিকাৰ ব্যক্তিগত বিনিয়োগ বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে বাজেট আগন্তুক 25 বছৰৰ ব্লুপ্ৰিণ্ট ৰচনা কৰা হৈছে 2047লৈ বাজেটৰ ৰূপৰেখা লোৱা হৈছে দৰিদ্ৰ ক্ৰয় ক্ষমতা বৃদ্ধিৰ সংকল্প লোৱা হৈছে বাজেটত 60 লাখ নতুন চাকৰিৰ প্ৰতিশ্ৰুতি লোৱা হৈছে এই বাজেট যুৱ কৃষক আৰু মহিলাৰ বাজেট আৰু বাজেটৰ বিকাশত সৰ্বাধিক প্ৰাথমিকতা দেশৰ অৰ্থনীতিৰ সন্মুখত প্ৰত্যাহ্বান আছে মেক ইন ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি আত্মনিৰ্ভৰ ভাৰতৰ অধীনত 16 লাখ চাকৰি দিয়া হ'ব বাজেটৰ বিকাশত সৰ্বাধিক প্ৰাথমিকতা দেশৰ অৰ্থনীতিৰ সন্মুখত প্ৰত্যাহ্বান আছে আৰু মেক ইট ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তি প্ৰতিশ্ৰুতি দিয়া হৈছে আত্মনিৰ্ভৰ ভাৰতৰ অধীনত 16 লাখ চাকৰি দিয়া হ'ব PM GatiShakti যোজনা পূৰ্ণগতিত চলি আছে 2022-23লৈ ৰাষ্ট্ৰীয় ঘাইপথ 25,000 কিলোমিটাৰ হ'ব ক্ষুদ্ৰ কৃষকৰ বাবে ৰেলৱে আন্তঃগাঁথনি বৃদ্ধি হ'ব আৰু 3 বছৰত নতুনকৈ 400 বন্দে ভাৰত ৰেল চলিব 100টা PM GatiShakti কাৰ্গো টাৰ্মিনেল হ'ব 2022ত কৃষকৰ পৰা 2.37 লাখ কোটি টকাৰ শস্য ক্ৰয় কৰা হ'ব MSP অধীনত কৃষকে পাব 2.7 লাখ কোটি টকা খোৱা তেলৰ ঘৰুৱা উৎপাদন বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে দেশত 5টা নদী সংযোগ প্ৰকল্পলৈ পুঁজি ফল আৰু পাচলি কৃষকৰ বাবে বিশেষ পেকেজ লোৱা হৈছে MSME কাৰণে ECLGS আঁচনিৰ বৃদ্ধি ক্ৰেডিট গ্যাৰান্টি স্কিম হোটেল সেক্টৰলৈ প্ৰথম প্ৰাক কোভিড পৰ্যায়লৈ উন্নীত হৈছে MSMEৰ কাৰণে 5 বছৰত 6,000 কোটিৰ কাৰ্যসূচী লোৱা হৈছে শিক্ষাৰ কাৰণে 1+1 টিভি চেনেল আৰু ছাত্ৰ-ছাত্ৰীৰ শিক্ষাৰ বাবে 200 টিভি চেনেল ডিজিটেল বিশ্ববিদ্যালয় খোলাৰ লক্ষ্য লোৱা হৈছে স্বাস্থ্য খণ্ডৰ ডিজিটেল প্লেটফৰ্মৰ ব্যৱস্থা লোৱা হৈছে ৰাষ্ট্ৰীয় টেলি মানসিক স্বাস্থ্য কাৰ্যসূচী আৰম্ভ হ'ব আৰু কৰোনা মহামাৰীৰ বাবে মানসিক অসুস্থতা বাঢ়িছে তাৰ বাবে মানসিক
টেলি স্বাস্থ্য কাৰ্যসূচী আৰম্ভ কৰা হ'ব 2 লাখ অংগনবাড়ী কেন্দ্ৰ উন্নত কৰা হ'ব PM হাউচিং প্লেনত 48,000 কোটি টকা PM অধীনত লোৱা হ'ব আৰু 80 লাখ ঘৰ নিৰ্মাণ হ'ব ঘৰে ঘৰে খোৱা পানী আঁচনি লোৱা হৈছে আঁচনিৰ বাবে 60,000 কোটি টকা লোৱা হৈছে উত্তৰ পূবৰ বিকাশৰ বাবে বিশেষ পৰিকল্পনা কৰা হৈছে উত্তৰ পূবৰ বাবে 1500 কোটি টকা আবণ্টন লোৱা হ'ব GatiShakti আঁচনিৰ অধীনত উত্তৰ পূবৰ বিকাশ হৈছে কৰ বেংকিং ব্যৱস্থাৰে 1.5 লাখ পোষ্ট অফিচত সংযুক্ত হ'ব আৰু ডিজিটেল বেংকিংৰ বাবে চৰকাৰে কাম কৰিব ইজ অফ ডুইং বিজনেছ শক্তিশালী কৰাত গুৰুত্ব দিয়া হৈছে পৰিৱেশ অনুমোদনৰ ক্ষেত্ৰত সিংগল উইণ্ডত অনুমোদন দিয়া হৈছে 2023 বৰ্ষত ই-পাছপৰ্ট সেৱা আৰম্ভ হ'ব চিপযুক্ত ই-পাছপৰ্ট প্ৰচলন হ'ব আৰু 2047 চনলৈ দেশৰ আধা লোক চহৰৰ বাসিন্দা হ'ব ইভিৰ কাৰণে বেটাৰী স্ৱেপিং পলিচি চহৰসমূহত ৰাজহুৱা পৰিৱৰ্তন বৃদ্ধিত গুৰুত্ব দিয়া হৈছে ইভি বেটাৰীৰ বাবে ব্যক্তিগত খণ্ডত গুৰুত্ব আৰোপ কৰা হৈছে ইভি আৰু জিৰ' ফসিল ফুয়েলত গুৰুত্ব আৰোপ কৰা হৈছে আৰু কোম্পানীৰ ৰিজলিউশ্যন 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰা হৈছে ৱাইণ্ডিং আপৰ সীমা 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰা হৈছে এক দেশ এক পঞ্জীয়ন নীতিত গুৰুত্ব দিয়া হৈছে 5G সেৱাৰ বাবে স্পেক্ট্ৰাম নিলাম হ'ব অনলাইন গেমিং সেক্টৰ বিকাশৰ বাবে পেনেল গঠন কৰা হৈছে 5G উপকৰণৰ বাবে PLI আঁচনি আৰম্ভ 2022ত 5G সেৱা আৰম্ভ হ'ব ব্যক্তিগত কোম্পানীসমূহে 5G সেৱা আৰম্ভ কৰিব আৰু গাঁৱৰ বাবে অপটিকেল ফাইবাৰ অৰ্ডাৰ দিব প্ৰতিৰক্ষা সামগ্ৰী আমদানি হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে প্ৰতিৰক্ষা গৱেষণা আৰু বিকাশৰ বাবে ষ্টাৰ্টআপত গুৰুত্ব দিয়া হৈছে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছে এটা সৰু বিৰতি এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা স্বচ্ছতাৰ ওপৰত এতিয়া অধিকাংশ লোকেই সজাগ সচেতন হৈছে আজি আমি দেখুৱাম এখন চাহ বাগিচাৰ চাহ শ্ৰমিক স্বচ্ছতাৰ দিশত কেনেকৈ হৈছে সজাগ সচেতন এটা অভিযোগ আছে যে চাহ বাগিচাৰ লাইনসমূহত অস্বাস্থ্যকৰ পৰিৱেশে বিৰাজ কৰে কিন্তু ঢেকিয়াজুলিৰ মুনাবাগ চাহ বাগিচাৰ এক ব্যতিক্ৰমী পৰিৱেশ স্বচ্ছতাৰ ওপৰত সজাগ সচেতন হৈছে ঢেকিয়াজুলিৰ মুনাবাগ চাহ বাগিচাৰ শ্ৰমিকসকল বাগিচাখনৰ লাইন হাস্পতাল বাটপথ আৰু অফিচ সকলোতে চাফাই অভিযান কাৰ্যসূচী ৰূপায়ণ কৰিছে চাহ মজদুৰ সংঘই মহামানৱ মহাত্মা গান্ধীৰ মৃত্যুতিথি উপলক্ষে চাহ মজদুৰ সংঘৰ উদ্যোগত বাগিচাৰ শ্ৰমিকসকলে চাফাই অভিযানৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে সকলোৱে দলে বলে ওলাই আহি চাফাই অভিযানৰ কাৰ্যসূচীত অংশ লৈছে মহাত্মা গান্ধীৰ মৃত্যুতিথিৰ উপলক্ষে ঢেকিয়াজুলিৰ মুনাবাগ চাহ বাগিচাত চাফাই অভিযান কাৰ্যসূচী চাহ বাগিচাৰ শ্ৰমিকসকলে আজিৰ পৰা আৰম্ভ কৰিছে চাহ বাগিচাখনত চাফাই অভিযান কাৰ্যসূচী মহাত্মা গান্ধীৰ মৃত্যুতিথিৰ উপলক্ষে মুনাবাগ চাহ বাগিচাত শ্ৰমিকসকলে চাহ বাগিচাখনৰ লাইনৰ বাট পথকে ধৰি চিকিৎসালয় কাৰ্যালয় ইয়াৰ উপৰিও চাহ বাগিচাৰ বাসগৃহসমূহ তেওঁলোকে চাফ চিকুণ কৰাৰ এক লক্ষ্য লৈছে আজিৰ পৰা এই কাৰ্যসূচী তেওঁলোকে আৰম্ভ কৰিছে চাহ বাগিচাখনৰ বাট পথ ইয়াৰ উপৰিও চিকিৎসালয় আৰু কাৰ্যালয়সমূহত তেওঁলোকে চাফাই অভিযান কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি অসম চাহ মজদুৰ সংঘ বৰচলা শাখাৰ সৌজন্যত এইবেলি মহান মহাত্মা গান্ধীৰ মৃত্যুবাৰ্ষিকীটো পালন কৰিবলৈ লৈছোঁ আৰু এই উপলক্ষে আমি বাগিচাৰ প্ৰত্যেকখন লাইন শ্ৰমিকসকলৰ ঘৰ বাৰী আমি চাফ চিকুণ আৰম্ভ কৰিছোঁ বিশেষকৈ আমি স্বচ্ছতাৰ ওপৰত গুৰুত্ব বেছি দিছোঁ আৰু লগতে আমাৰ এই কামত আমাৰ বৰচলা শাখাৰ 33খন বাগিচাৰ সভাপতি সম্পাদকসকলেও আহি আমাৰ লগত সহায়ৰ হাত আগবঢ়াইছে
মহাত্মা গান্ধীৰ মৃত্যু তিথিৰ উপলক্ষে ঢেকিয়াজুলিৰ যি মোনাবাগ চাহ বাগিচা আছে চাহ বাগিচাৰ প্ৰতিটো লাইনত আচলতে তেওঁলোকে এনেদৰে স্বচ্ছতাৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে দেখা যায় যে চাহ শ্ৰমিকসকলে আচলতে নিতৌ পুৱা হ'লে তেওঁলোকে কামলৈ ওলাই যায় কিন্তু চাহ বাগিচা অটুট ঘৰ অটুট অসম Link project at an estimated কেন্দ্ৰীয় বাজেটত ইন্ধনৰ প্ৰতি লিটাৰত 2 টকাকৈ দাম বৃদ্ধি দাম কমিব তীখা সামগ্ৰী চামৰা আৰু কাপোৰৰ ৰাসায়নিক সামগ্ৰী আৰু হীৰাৰো দাম কমিব ভাৰতত ৰিজাৰ্ভ বেংকে আৰম্ভ কৰিব ডিজিটেল কাৰেন্সি ক্ৰিপ্ট'কাৰেন্সিৰ উপাৰ্জনৰ ওপৰত 30% কৰ আৰোপ ক্ৰিপ্ট' উপহাৰ পালেও ভৰিব লাগিব কৰ উত্তৰ পূবৰ বিকাশৰ বাবে 1500 কোটি টকা আবণ্টন গতিশক্তি আঁচনিৰ অধীনত ব্যয় কৰা হ'ব এই ধনৰাশি কেন্দ্ৰীয় বাজেট ভাষণত ঘোষণা কৰিলে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এই বছৰৰ পৰা আৰম্ভ হ'ব 2022ত 5G সেৱা 5G সেৱাৰ বাবে নিলাম হ'ব স্পেক্ট্ৰাম অনলাইন গেমিং সেক্টৰ বিকাশৰ বাবে গঠন হ'ব পেনেল 5G উপকৰণৰ বাবে PLI আঁচনি আৰম্ভৰ কথা ঘোষণা বিত্তমন্ত্ৰীৰ মেক ইন ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি আত্মনিৰ্ভৰ ভাৰতৰ অধীনত নিযুক্তি দিব 16 লাখক 2022-23 বৰ্ষৰ বিত্তীয় বাজেট দাখিল কৰি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ ঘোষণা আৰু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিন মুখ্যমন্ত্ৰীৰ জন্মদিনৰ শুভেচ্ছা দলীয় নেতাকৰ্মী তথা শুভাকাংক্ষীৰ মুখ্যমন্ত্ৰীৰ জন্মদিনৰ শুভেচ্ছা জনাবলৈ গুৱাহাটীত মাজুলীৰ 47 গৰাকী শিশু বৈষ্ণৱ আগবঢ়ালে সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম নমস্কাৰ মিড-ডে 18 ষ্টুডিঅ'ত মই কৃপাঞ্জল ৰাজবংশী প্ৰথমটো খবৰ সংসদত দাখিল হৈছে 2022-23 বৰ্ষৰ বিত্তীয় বাজেট কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে বাজেটত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰা হৈছে যোগাযোগ আৰু তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে কেইবালানি গুৰুত্বপূৰ্ণ ঘোষণা কৰা হৈছে আজিৰ এই বাজেটত আৰু যেহেতু যথেষ্ট উদ্বিগ্ন হৈ আছিল দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছিল 22-23 বৰ্ষৰ কেন্দ্ৰীয় বাজেটখনৰ ওপৰত আৰু মন্ত্ৰী নিৰ্মলা সীতাৰমণৰ এই চতুৰ্থখন বাজেট ডিজিটেলভাৱে উপস্থাপন কৰা দেখিবলৈ পোৱা গ'ল টেবলেটত চাই তেওঁ এই ডিজিটেল বাজেট উপস্থাপন কৰিলে কাগজৰ সলনি আৰু বাজেট দাখিলৰ পাছতে এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে দেশবাসীৰ মাজত বাজেট 2022-23 বৰ্ষৰ বাজেটখন ইতিমধ্যে সমাপ্ত হৈছে নিৰ্মলা সীতাৰমণে দাখিল কৰিছে আমি জনাম এই মুহূৰ্তত বিগত 2 বছৰত স্বাস্থ্য কেন্দ্ৰৰ দ্ৰুতগতিত বিকাশ হৈছে আৰু কি কথা বাজেটখনত কৈছিল নিৰ্মলা সীতাৰমণে আমি এফালৰ পৰা জনাবলৈ চেষ্টা কৰিম পাৰ্যমানে দেশৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.2% সম্ভাৱনা আছে সকলোৰে কল্যাণ আমাৰ লক্ষ্য বুলি তেওঁ জনাইছে দৰিদ্ৰৰ জীৱন উন্নত কৰাত অগ্ৰাধিকাৰ দিয়া হৈছে ব্যক্তিগত বিনিয়োগ বৃদ্ধিৰ লক্ষ্য ৰখা হৈছে বাজেট আগন্তুক 25 বছৰৰ ব্লুপ্ৰিণ্ট 2027লৈ বাজেটত ৰূপৰেখা দাঙি ধৰা হ'ল দৰিদ্ৰৰ ক্ৰয় ক্ষমতা বৃদ্ধিৰ সংকল্প লোৱা হৈছে বাজেটত 60 লাখ নতুন চাকৰিৰ প্ৰতিশ্ৰুতি দিয়া হৈছে এই বাজেট যুৱ কৃষক আৰু মহিলাৰ বাজেটত বিকাশত সৰ্বাধিক প্ৰাথমিকতা দিয়া হৈছে টেলিভিছনৰ স্ক্ৰীনতো আমি দেখুৱাইছোঁ কেনেধৰণে বাজেটসমূহ উপস্থাপন কৰা হৈছে লিখিত ৰূপত আৰু এয়া দেশৰ অৰ্থনীতিৰ সন্মুখত প্ৰত্যাহ্বান আছে মেক ইন ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি দিয়া হৈছে এই বাজেটত আত্মনিৰ্ভৰ ভাৰতৰ অধীনত 16 লাখ চাকৰি দিয়া হ'ব প্ৰধানমন্ত্ৰীৰ গতিশক্তিৰ যোজনা পূৰ্ণ গতিত চলি আছে বুলিও জনাইছে বিত্তমন্ত্ৰীগৰাকীয়ে 2022-23লৈ ৰাষ্ট্ৰীয় ঘাইপথ 25,000 কিলোমিটাৰ হ'ব বুলি জনাইছে ক্ষুদ্ৰ কৃষকৰ বাবে ৰেলৱে আন্তঃগাঁথনি বৃদ্ধি কৰা হ'ব 3 বছৰত নতুনকৈ 400 বন্দে ভাৰত ৰেল চলিব 100টা PM গতিশক্তি কাৰ্গো টাৰ্মিনেল 2022ত কৃষকৰ পৰা 2.37 লাখ কোটি টকাৰ শস্য ক্ৰয় কৰিব সেয়াও লক্ষ্য নিৰ্ধাৰণ কৰিছে এইবাৰৰ বাজেটে আৰু কি কথা আছে বাজেটত কি ক'লে সীতাৰমণে MSPৰ অধীনত কৃষকে পাব 2.7 লাখ কোটি টকা খোৱা তেলৰ খাৰুৱা উৎপাদন বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে এইবাৰৰ বাজেটত দেশত 5টা নদী সংযোগ প্ৰকল্পলৈ পুঁজি আগবঢ়োৱা হ'ব ফল আৰু পাচলি কৃষকৰ বাবে বিশেষ পেকেজ দিয়া হ'ব MSMEৰ কাৰণে ECLGS আঁচনি বৃদ্ধি আৰু ECLGS ইমাৰ্জেন্সি ক্ৰেডিট গেৰাণ্টি স্কিম হোটেল সেক্টৰক লৈ প্ৰাক কোভিড পৰ্যায়লৈ উন্নীত হৈছে MSMEৰ কাৰণে 5 বছৰত 6,000 কোটিৰ কাৰ্যসূচী লোৱা হৈছে শিক্ষাৰ কাৰণে 1+1 টিভি চেনেল ছাত্ৰ-ছাত্ৰীৰ শিক্ষাৰ বাবে 200 টিভি চেনেল ডিজিটেল বিশ্ববিদ্যালয় খোলাৰ লক্ষ্য লোৱা হৈছে স্বাস্থ্য খণ্ডৰ ডিজিটেল প্লেটফৰ্মৰ ব্যৱস্থা কৰা হৈছে ৰাষ্ট্ৰীয় টেলি মানসিক স্বাস্থ্য কাৰ্যসূচী আৰম্ভ কৰা হৈছে কৰোনা মহামাৰীৰ বাবে মানসিক অসুস্থতা বাঢ়িছে বুলিও উল্লেখ প্ৰকাশ কৰিছে উদ্বিগ্ন হৈছে
বিত্তমন্ত্ৰীগৰাকী 2 লাখ অংগনবাড়ী কেন্দ্ৰ উন্নত কৰা হ'ব বুলি যোৱা হৈছে বাজেটত এবাৰ PM হাউচিং প্লেনত 48,000 কোটি টকা PMAYৰ অধীনত 80 লাখ ঘৰ নিৰ্মাণ হ'ব ঘৰে ঘৰে খোৱা পানীৰ আঁচনিৰ বাবে 60,000 কোটি টকা আবণ্টন দিয়া হ'ব উত্তৰ পূবৰ বিকাশৰ বাবে বিশেষ পৰিকল্পনা লোৱা হৈছে উত্তৰ পূবৰ বাবে 1500 কোটি টকা আবণ্টন কৰিছে গতিশক্তি আঁচনিৰ অধীনত উত্তৰ পূবৰ বিকাশ হৈছে কোৰ বেংকিং ব্যৱস্থাৰে 1.5 লাখ পোষ্ট অফিচ সংযুক্ত হ'ব ডিজিটেল বেংকিংৰ বাবে চৰকাৰে কাম কৰিব 1486 পুৰণি আইন বাতিল কৰা হৈছে ইজ অফ ডুইং বিজনেছ শক্তিশালী কৰাত গুৰুত্ব পৰিৱেশ অনুমোদনৰ ক্ষেত্ৰত সিংগল উইণ্ডত অনুমোদন 2023 বৰ্ষত পাছপোৰ্ট সেৱা আৰম্ভ হ'ব চিপযুক্ত পাছপোৰ্ট প্ৰচলন হ'ব 2047 লৈ দেশৰ আধা লোক চহৰৰ বাসিন্দা হ'ব ইভিৰ কাৰণে বেটাৰী স্ৱেপিং পলিচি চহৰসমূহত ৰাজহুৱা পৰিৱৰ্তন বৃদ্ধিত গুৰুত্ব দিয়া হৈছে ইভিৰ বেটাৰীৰ বাবে ব্যক্তিগত খণ্ডক গুৰুত্ব দিয়া হৈছে ইভি আৰু জিৰ' ফসিল ফিউলত গুৰুত্ব দিছে কোম্পানীৰ ৰিজলিউশ্যন 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰা হৈছে ওয়াইণ্ডিং আপৰ সীমা 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এক দেশ এক পঞ্জীয়ন নীতিত গুৰুত্ব দিয়া হৈছে 5G সেৱাৰ বাবে স্পেক্ট্ৰাম নিলাম হ'ব অনলাইন গেমিং সেক্টৰ বিকাশৰ বাবে পেনেল গঠন হ'ব 5G উপকৰণৰ বাবে PLI আঁচনি আৰম্ভ হ'ব 2022ত 5G সেৱা আৰম্ভ হ'ব ব্যক্তিগত কোম্পানীসমূহে 5G সেৱা আৰম্ভ কৰিব গাঁৱৰ বাবে অপটিকেল ফাইবাৰ অৰ্ডাৰ দিব প্ৰতিৰক্ষা সামগ্ৰী আমদানি হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে প্ৰতিৰক্ষা গৱেষণা আৰু বিকাশৰ বাবে ষ্টাৰ্টআপত গুৰুত্ব দিয়া হৈছে সৌৰ শক্তিৰ বাবে অতিৰিক্ত 19,500 কোটি আবণ্টন দিয়া হৈছে প্ৰতিখন গাঁৱত ব্ৰডবেণ্ডৰ সংযুক্ত হ'ব ড্ৰোন সেমিকণ্ডাক্টৰ অন্তৰীক্ষত গুৰুত্ব দলিত কৃষকক সহায় কৰিব চৰকাৰে 2023ত সুভাৰেইন গোল্ড বণ্ড আৰম্ভ হ'ব 2023ত মূলধনী ব্যয়ৰ লক্ষ্য 7.5 লাখ কোটি টকা জিডিপিৰ 2.9% হ'ব মূলধনী ব্যয় 2023ত মূলধনী ব্যয় 35% বৃদ্ধি হৈছে RBI ডিজিটেল কাৰেন্সি আৰম্ভ কৰিব বুলি জনাইছে ব্লকচেইন টেকনলজিৰে হ'ব ডিজিটেল কাৰেন্সি 2023ত আৰম্ভ হ'ব ডিজিটেল কাৰেন্সি এতিয়া ভাৰতৰ নিজৰ ডিজিটেল কাৰেন্সি হ'ব ৰাজ্যসমূহত 1 লাখ কোটি টকাৰ ৰাজ্যৰ বিত্তীয় ঘাটি 4% অনুমোদন দিয়া হৈছে 2022ৰ পৰা 23ৰ সংশোধিত ব্যয় বাজেট 39.7 লাখ কোটি 2022ত বিত্তীয় ঘাটি 6.9% 2023ত বিত্তীয় ঘাটিৰ লক্ষ্য লোৱা হৈছে 6ৰ পৰা 6.4% অৰ্থাৎ 0.3% যাতে ক্ৰম কৰিব পাৰি এবছৰৰ ভিতৰত তাৰ লক্ষ্য লোৱা হৈছে কেন্দ্ৰীয় বাজেটত 2026 লৈ বিত্তীয় ঘাটি 4.5% লৈ হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে বাজেটত নতুন কৰ সংস্কাৰৰ ইংগিত দিয়া হৈছে আগন্তুক 2 বছৰলৈ আপডেটেড ITR সম্ভৱ কৰা হৈছে ITRত শুধৰণিৰ 2 বছৰলৈ সময় দিব্যাংগসকলৰ বাবে কৰ ৰেহাই NPSত কৰ ৰেহাই বৃদ্ধি ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে NPSত কৰ ৰেহাই দিয়া হ'ব NPSত 14% লৈ কৰ ৰেহাই ভাৰ্চুৱেল ডিজিটেল সম্পদত 30% কৰ ডিজিটেল কাৰেন্সিৰ উপাৰ্জনত 30% কৰ ডিজিটেল কাৰেন্সি ট্ৰান্সফাৰত 1% TDS ক্ৰিপ্টোকাৰেন্সিৰ উপাৰ্জনত 30% কৰ আৰোপ কৰা হ'ব ক্ৰিপ্টো উপহাৰ পালেও কৰ ভৰিব লাগিব কৰোনা মহামাৰীৰ স্বত্তেও GST বৃদ্ধি জানুৱাৰীত অভিলেখ হাৰত গ্ৰছ GST সংগ্ৰহ অৰ্থনীতিৰ পুৰণ উত্থানৰ বাবে GST বৃদ্ধি মূলধনী সামগ্ৰীত 7.5% আমদানি শুল্ক 1.4 লাখ কোটি টকাৰ GST সংগ্ৰহ আয়কৰৰ সীমাৰ কোনো সলনি নহয় বাজেটৰ আৰু খবৰ জনাম এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ ৰাধা গোবিন্দ বৰুৱা পথৰ জুৰোড তিনিআলিত নিৰ্মাণ হ'ব 2 লেনযুক্ত উৰণীয়া সেতু আজি জন্মদিনৰ দিনটোতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্মাণ কাৰ্যৰ মাংগলিক শুভাৰম্ভ কৰিব উৰণীয়া সেতুখনৰ মুঠ 580 মিটাৰ দৈৰ্ঘ্যৰ হ'ব সেতুখন নিৰ্মাণৰ বাবদ ধাৰ্য কৰা হৈছে 78.93 কোটি টকা আৰু এই মুহূৰ্তত আমি মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ ৰাখিছে হেঙেৰাবাৰীত আমি ইতিমধ্যে খাদী বোৰ্ডৰ মাটিত এখন সুন্দৰ উদ্যানৰ নিৰ্মাণৰ কাম আমি চলাই আছো আৰু আমি আশা কৰোঁ যে আগষ্ট মাহৰ আগতে এই উদ্যানখনো ৰাইজৰ বাবে আমি মুকলি কৰি দিব পাৰিম ইয়াৰ লগত ফাঁচী বজাৰৰ পুৰণি কাৰাগাৰ ভূমিত এখন উদ্ভিদ উদ্যান বোটানিকেল গাৰ্ডেন আমি নিৰ্মাণৰ কাম হাতত লৈছোঁ 2023 চনৰ আগষ্ট মাহৰ ভিতৰত এই বোটানিকেল গাৰ্ডেনখনো আমি গুৱাহাটীবাসী ৰাইজৰ বাবে মুকলি কৰি দিব খুজিছোঁ আমাৰ জুৰুড চানমাৰী অঞ্চলৰ ৰাইজৰ বাবেও আমি এটা ডাঙৰ কাম কৰিব খুজিছোঁ আপোনালোকে দেখিছে যে আমাৰ যিটো চানমাৰী টাৰ্ণিঙত ফ্লাড কণ্ট্ৰোলৰ যিটো অফিচ আৰু ইৰিগেশ্যনৰ যিটো অফিচ তেওঁলোকৰ হাতত প্ৰায় অশোকদা 20 বিঘা না
অলমোষ্ট 20 বিঘা মাটি তেওঁলোকৰ হাতত আছে এতিয়া আমি ফ্লাড কন্ট্ৰোল আৰু ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ অফিচ ছেক্ৰেটাৰিয়েটৰ ভিতৰতে আমি বনাই আছো অহা বছৰ 2টা বিল্ডিং আমি ডিমলিশ কৰি তাত এখন শ্ৰদ্ধাঞ্জলি কাননৰ দৰে আমি উদ্যান বনাব খুজিছো আৰু একেবাৰে ৰেডিঅ' ষ্টেচনৰ লগতে সানমাৰী টাৰ্নিঙতে এখন গাৰ্ডেন হৈ যোৱাৰ লগে লগে আমাৰ সানমাৰী শিলপুখুৰী গান্ধী বস্তি জুৰুড এই গোটেই সমাজখনৰ কাৰণে বা আমাৰ বামুণী মৈদাম বা জ্যোতিনগৰ গোটেই সমাজখনৰ কাৰণে আৰু এখন উদ্যান মনোগ্ৰাহী উদ্যান আমি লাভ কৰিব পাৰিম গুৱাহাটীত ইতিমধ্যে আমাৰ 42খন উদ্যান গঢ় লৈ উঠিছে আৰু এই 42খন উদ্যানৰ লগত এই উদ্যানখিনিও গুৱাহাটীৰ নান্দনিক সৌন্দৰ্য বৃদ্ধি কৰিব আমি আৰু এটা ডাঙৰ প্ৰকল্প হাতত লৈছিলোঁ গুৱাহাটী উন্নয়ন বিভাগৰ ফালৰ পৰা সেইটো হৈছে যে আমাৰ পুৰণা ডিচি বাংলো এছপি বাংলো এই গোটেই চৌহদটো গুৱাহাটী ৰাইজৰ বাবে মুকলি কৰি দিয়া ইতিমধ্যে পুৰণা ডিচি বাংলোত আমি ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰ আৰম্ভ কৰিছোঁ আৰু ই গুৱাহাটীৰ নান্দনিক সৌন্দৰ্য বৃদ্ধিত সহায় কৰিছে অহা 2 দিনৰ ভিতৰত যেটো পদুম পুখুৰী পাৰত পুলিচৰ গোটেই কমপ্লেক্স আছিল সেই গোটেই কেটা কোৱাৰ্টাৰ আমি খালি কৰিছো অহা 2 দিনৰ ভিতৰত তাকো আমি গুৱাহাটী মহানগৰী ৰাইজে যাতে পদুম পুখুৰীৰ কাষত বহি ব্ৰহ্মপুত্ৰ আৰু পদুম পুখুৰী দুইটাৰ সৌন্দৰ্য উপলব্ধি কৰিব পাৰে উপভোগ কৰিব পাৰে সেই এটা ডাঙৰ প্ৰকল্পৰ কামতো গুৱাহাটী উন্নয়ন বিভাগে হাতত লৈছে আৰু আমাৰ গৃহ বিভাগৰ সহযোগত এই কামো আমাৰ সম্পূৰ্ণ হৈ উঠিব গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ লগে লগে যোৱা কেইদিনমানৰ ভিতৰত আমি শুৱালকুছি আৰু পলাশবাৰীৰ মাজতো 3000 কোটি টকাৰ নতুন এখন দলঙৰ আমি অনুমোদন জনাব পাৰিছো তাৰো ড্ৰয়িং আদিৰ কাম বৰ্তমান চলি আছে হয়তো আমি অহা বছৰৰ আগভাগত তাৰো কাম আৰম্ভ কৰিব পাৰিম আৰু গুৱাহাটীখন চৌদিশে আগবাঢ়ি যোৱাত এই আঁচনিবিলাকে সহায় কৰিব স্মাৰ্ট সিটিৰ পৰা আমি কেইটামান ভাল প্ৰজেক্ট হাতত লৈছো ইয়াৰ ভিতৰত এটা প্ৰজেক্ট হৈছে যে গুৱাহাটীৰ গোটেই বাছবিলাকক আমি ইলেক্ট্ৰিকেল বাছলৈকে কনভাৰ্ট কৰিব খুজিছো আমি এতিয়া ফসিল ফুয়েল বা ডিজেলত যেটো গুৱাহাটীৰ বাছ চলাও তাৰ ফলত প্ৰদূষণত নেতিবাচক প্ৰভাৱ পৰে আমি আশা কৰিছো যে অহা 4 পৰা 6 মাহৰ ভিতৰত গুৱাহাটীৰ গোটেইখিনি বাছ 200 বাছ আমি ইলেক্ট্ৰিকেল কৰিব খুজিছো ইলেক্ট্ৰিচিটিৰ ওপৰত চলিব আৰু 100খন বাছ আমি সিএনজিৰ ওপৰত চলাৰ বাবে ব্যৱস্থা কৰিব খুজিছো অৰ্থাৎ 300 বাছ আমি ইলেক্ট্ৰিকেল আৰু সিএনজিৰ ওপৰত কৰিব খুজিছো যাতে গ্লোবেল ওয়াৰ্মিঙৰ যেটো বিশ্বজুৰি যেটো এটা কনসাৰ্ন চলি আছে তাৰ লগত যাতে অসমেও পজিটিভলি কন্ট্ৰিবিউট কৰিব পাৰে তাৰ বাবে আমাৰ ইলেক্ট্ৰিকেল বাছৰ বাবে আমি কাম হাতত লৈছো আৰু উইদিন 6 মান্থ আমি গুৱাহাটীত এন্টায়াৰ আৱাৰ ফ্লিট আমি সিএনজি আৰু ইলেক্ট্ৰিচিটি লৈ আমি কনভাৰ্ট কৰিব পাৰিম গুৱাহাটীৰ ফ্লাইওভাৰ সমূহে ট্ৰেফিকৰ যানজট বহুত কমাইছে বা কমাব কিন্তু আমাৰ যেটো এসেসমেন্ট আছিলে তাত আমি দেখা পাইছিলো যে আমাৰ যেটো ট্ৰেফিক মুভমেন্ট হি ডিজিটেল আৰু এটা স্মাৰ্ট প্লেটফৰ্মত নোহোৱা কাৰণে আমাৰ আটাইতকৈ বেছি ট্ৰেফিক জাম হয় ট্ৰেফিক জাম এই কাৰণে নহয় যে ৰাস্তা সৰু ট্ৰেফিক জাম এই কাৰণেও হয় যে আমাৰ ট্ৰেফিক পুলিচে কোট কেতিয়া সিগনেল দিব লাগে জুৰুডৰ পৰা গাড়ী উলালে কিমান গাড়ী এইফালেদি উলাইছে কিমান গাড়ী গণেশগুৰিৰ পৰা আহিছে কিমান গাড়ী উলুবাৰীৰ পৰা আহিছে এই গোটেইখিনি চিন্তা কৰি ট্ৰেফিক সিগনেলটো অটোমেটিক্যালি মুভ কৰিব লাগে বাকি বেংগলোৰ দিল্লী চেন্নাই আদিত ট্ৰেফিক সিগনেল অটোমেটিক হয় আমি অটোমেটিক কৰিব পৰা নাছিলো এইবাৰ আমি স্মাৰ্ট সিটিৰ উদ্যোগত এই অটোমেশনৰ কাম আমি হাতত লৈছো আৰু মই বিশ্বাস কৰো যে এবছৰৰ ভিতৰত গুৱাহাটীৰ ট্ৰেফিকো আমি কমপ্লিটলি অটোমেশন প্লেটফৰ্মৰ ওপৰত আমি লৈ যাব পাৰিম
গুৱাহাটীৰ ষ্ট্ৰীট লাইটৰ ক্ষেত্ৰতো গুৱাহাটী উন্নয়ন বিভাগে যৎপৰোনাস্তি চেষ্টা কৰি আছে আমাৰ গুৱাহাটী মহানগৰীৰ আটাইতকৈ যিটো ক্ৰিটিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ গেপ সেইটো হ'ল খোৱা পানী মই ভাবোঁ যে গুৱাহাটী উন্নয়ন বিভাগে তেখেতসকলে সৰ্বোচ্চ প্ৰচেষ্টা কৰিব যাতে খোৱা পানীৰ প্ৰকল্পটো আমি ইতিমধ্যে টাইম বহুতখিনি আগুৱাই গৈছে কিন্তু আমি যি নহওক আমি বৰ্তমানে নিৰ্ধাৰিত কৰা সময়ত যাতে আমি শেষ কৰিব পাৰোঁ গুৱাহাটী উন্নয়ন বিভাগৰ ফালৰ পৰা কেইদিনমানৰ ভিতৰতে 15 কোটি টকা খৰচ কৰি গুৱাহাটীৰ গীতা মন্দিৰটোক সজাই পৰাই তোলাৰ বাবে কাম হাতত লৈছে এই অঞ্চলৰ মানুহে গীতা মন্দিৰত গৈ গীতা মন্দিৰত আধ্যাত্মিক সৌন্দৰ্য আৰু ট্ৰেকিং আদি কৰাৰ বাবে সুবিধা পাব অশ্বক্লান্ত উমানন্দ মন্দিৰটোকো সুন্দৰ কৰি সজাই তোলাৰ বাবে প্ৰচেষ্টা হাতত লোৱা হৈছে গান্ধী মণ্ডপটোকো এটা নতুন ৰূপ দিয়াৰ বাবে প্ৰচেষ্টা কৰা হৈছে মই যিমানখিনি কাম আপোনালোকক ক'লো এই কামবোৰ পৰিকল্পনা নহয় পৰিকল্পনা বহুত বেলেগ যদি মই পৰিকল্পনা কৰাৰ বহুত কম কিন্তু পৰিকল্পনাবোৰ হ'বও পাৰে নহ'বও পাৰে কিন্তু এইখিনি পৰিকল্পনাৰ ভিতৰত নপৰে এইখিনি কাম কোনোবাক এলট কৰা হৈছে টকা পইচা দিয়া হৈছে বা কোনোবা কাম অহা 2 দিনত আৰম্ভ হ'ব এই গোটেই কামৰ তালিকাখন যাক আমি 3 বছৰত দেখা পাম এই কামখিনিহে মই আপোনালোকৰ আগত ক'লো যে 10 বছৰত দেখা পাম সেইখিনি মই কোৱা নাই কাৰণ 10 বছৰ পুৰণা ভৱিষ্যতৰ কথা শুনাৰ ধৈৰ্য আমাৰ বৰ্তমান নাই কিন্তু এই গোটেইখিনি কাম আমি 3টা বছৰৰ ভিতৰত দেখা পাম আৰু মই ভাবোঁ যে এই গোটেইবিলাকে গুৱাহাটী মহানগৰীৰ যিটো সৌন্দৰ্য গুৱাহাটী মহানগৰী ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু গুৱাহাটী মহানগৰীৰ চিটিজেন চেন্ট্ৰিক যিটো ছাৰ্ভিচ এই তিনিওটা স্তম্ভকে পুনৰ আগুৱাই লৈ যাব আপোনালোকক পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ লোক নিৰ্মাণ বিভাগৰ সকলোকে মই তেওঁলোকৰ কাম কাজৰ বাবে শলাগ লৈছোঁ আৰু আশা কৰিছোঁ যে সকলোৱে নিৰ্ধাৰিত সময়ত কৈ আগত নিজৰ মনতে এটা লক্ষ্য বান্ধি লৈ সেই লক্ষ্যত যাতে কামবিলাক সমাপ্ত কৰে তাৰ বাবে অনুৰোধ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম গুৱাহাটীবাসীৰ ৰাইজলৈ বহুকেইটা উন্নয়নমূলক সুখবৰ আগবঢ়োৱাৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়লৈ আমি আৰু সেয়া আছিল দৌলগোবিন্দ মন্দিৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী কেইবালানি বিষয়ৰ ওপৰত তেওঁ ইতিমধ্যে মত পোষণ কৰিছে গুৱাহাটীত 42খন উদ্যানলৈ উন্নীত কৰাৰ তেওঁৰ সেই প্ৰত্যাশাৰ কথা ইতিমধ্যে জনাইছে গুৱাহাটীৰ সকলো বাছ ইলেক্ট্ৰিকেল কৰাৰ সংকল্প লৈছে 300খন বাছ ইলেক্ট্ৰিকেল হ'ব আৰু 6 মাহৰ ভিতৰতে সেইসমূহ কাৰ্যকলাপ দেখিবলৈ পোৱা যাব ট্ৰাফিক অট'মেশ্যন কৰাৰ ক্ষেত্ৰতো তেওঁ বিশেষ ব্যৱস্থা ল'ব আৰু এইদৰে এইসমূহ পৰিকল্পনা নহয় এইসমূহ কাৰ্যত কৰিবৰ বাবে তেওঁ ব্যৱস্থা হাতত লৈছে বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে আৰু ইতিমধ্যে আমি জনাইছোঁ এইখিনি সংকল্প এইখিনি পৰিকল্পনাৰ লোৱা সংকল্প অৰ্থাৎ এইখিনি 3 বছৰৰ ভিতৰত মুখ্যমন্ত্ৰীগৰাকীয়ে সম্পূৰ্ণ কৰিম বুলি কৈছে কেইবাটাও বিষয় সন্দৰ্ভত তেওঁ উপস্থাপন কৰিছে ইতিমধ্যে আজি উপজাৰ দিনটোৰ দিনাখনেই এই কেইটামান তেওঁৰ সংকল্পৰ কথা জনালে পৰৱৰ্তী খবৰৰ মাজলৈ যাম কঠোৰ পৰিশ্ৰম আৰু সংকল্পই প্ৰায় যিকোনো সম্ভৱ কৰি তুলিব পাৰে নিউজ 18 উদ্যোগত বাইজুছৰ য়াং জিনিয়াছ ছিজন 2ত আমি এনে বহুতো শিশুক লগ পাইছিলোঁ যিসকলে তেওঁলোকৰ বয়সত প্ৰায় অসম্ভৱ যেন লগা সংকল্পকো সম্ভৱ কৰি তুলিছে বাইজুছ য়াং জিনিয়াছ ছিজন 2ৰ এই সপ্তাহৰ খণ্ডটোত আমি সেয়া দেখিবলৈ পাইছিলোঁ ইয়াৰ কিছু আভাস আপোনালোকক দিব বিচাৰিছোঁ চাওঁ হওক अद्भुत प्रतिभा के धनी आलपुरा केरला से 10 साल के नीलकंठन नायर वाओ नीलकंठन नमस्कारम हाउ आर यू व्हाट इज दिस कॉल्ड एक बार और करके दिखाओगे अरे भाई साहब अरे क्यों अब हम नीलकंठन के लिए एक छोटा सा सरप्राइज लेकर आए हैं लेकिन सरप्राइज क्या है इतनी जल्दी नहीं बताएंगे
रेडी नीलकंठन रेडी नीलकंठो दायरा मैं आपसे जानना चाहता हूं कलर ही इतना खास क्यों है जब राइट साइड एंड लेफ्ट साइड बैलेंस होता है एंड वाइस वर्सा यू आर headed to be a perfect being. That's the main reason why we do colory pipe. हमारी अगली जीनियस सिर्फ 9 साल की हैं और उन्होंने अपनी एक आर्मी बना ली है और इनके हथियार है पेड़ पौधे मिट्टी पानी और सूरज की रोशनी इन्होंने प्रण लिया है कि 1 लाख पौधे लगाएंगी जिसमें से कई हजार पौधे ऑलरेडी लगा भी चुकी हैं आइए बैठिए आपको क्या लगता है हर आदमी को कितने पौधे लगाने चाहिए ऑन एन एवरेज इस पूरे इंडिया की जो जनता है वो हर इंसान केवल 15 मिनट बाहर निकल के एक पौधा लगा ले तो हम 17% ग्रीन कर सकते हैं अर्थ को Genius, young genius. Midday 10 আছে আৰু খবৰ এটা বাণিজ্যিক বিৰতিৰ সময় এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ পেট চফা প্ৰতিদিনে মজা যিসমূহ লাইন এই লাইনসমূহ বিভিন্ন সময়ত অভিযোগ উত্থাপিত হৈ আছে কদৰ্যময় হৈ থাকে সেই দিশত আচলতে গুৰুত্ব দি এনেদৰে সাফাই অভিযানত তেওঁলোকে ৰূপায়ণ কৰা দেখা গৈছে স্বচ্ছতাৰ দিশত চাহ শ্ৰমিকসকলে এনেদৰে সজাগ সচেতন হৈ চাফ চিকুণ কৰি চাহ বাগিচাৰ বাট পথ লাইন আদি সজাই পৰাই তুলিছে ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যি সময়ত অসমৰ একাংশ শিক্ষিত যুৱকে চৰকাৰী চাকৰিৰ বাবে হাবা থুৰি খাবলগীয়া হৈছে সেই সময়তেই দক্ষিণ হালমাৰা মানকচৰ জিলাৰ জহিৰুল ইছলাম আৰু তেওঁৰ 4জন সতীৰ্থই ছাগলী ফাৰ্মেৰে স্বাৱলম্বী হোৱাৰ সপোন দেখিছে দেশী বিদেশী প্ৰায় 30টামান ছাগলী আৰু 2টা গাই গৰুৰে 2021 চনত আৰম্ভ কৰিছে 5 ষ্টাৰ লাইভষ্টক নামৰ এখন ফাৰ্ম ছাগলী ৰখাৰ ঠাই আৰু ছাগলীৰ ঘাঁহৰ বাবে প্ৰায় 13 বিঘা মাটিত এনেদৰে এখন ফাৰ্ম খুলি স্বাৱলম্বী হোৱাৰ সপোন মনত লৈ দিনে নিশাই চোৱা চিতা কৰিছে ফাৰ্মখন জহিৰুল ইছলামে জানিবলৈ দিয়া মতে তেওঁ বিগত প্ৰায় 20টা বছৰ ভেঞ্চাৰ স্কুলত কৰ্মৰত হৈ আছিল কিন্তু চৰকাৰে বিদ্যালয়ৰ প্ৰাদেশিকীকৰণ কৰিছে যদিও শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ নকৰাৰ বাবে ছাগলী ফাৰ্ম খুলি স্বাৱলম্বী হোৱাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে আমি 2021 পৰা এই ফাৰ্মখন ষ্টাৰ্ট কৰিছো তো এইটো ফাৰ্মৰ জৰিয়তে আমি প্ৰথমতে ছাগলী কিনিছো প্ৰায় 30-35টা মান ছাগলী আছে লোকাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ উপজাতিন তেওঁ সংখ্যক উপজাতিন গতিকে মন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়েও টুইটযোগে মুখ্যমন্ত্ৰীক জন্মদিনৰ শুভেচ্ছা জনাইছে মুখ্যমন্ত্ৰীগৰাকীৰ সুস্বাস্থ্য কামনা কৰিছে ৰাজ্যৰ উন্নতিৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাক প্ৰশংসা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে প্ৰধানমন্ত্ৰীয়ে আগন্তুক দিনত ৰাজ্যখনে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নতুন গতি ল'ব পাৰে বুলিও মন্তব্য কৰিছে
তেওঁৰ টুইট আগবঢ়াইছোঁ। বাৰ্থডে গ্ৰিটিংছ টু আছামছ এনাৰ্জেটিক চিফ মিনিষ্টাৰ শ্ৰী হিমন্ত বিশ্ব শৰ্মাজী। এইদৰে টুইটত পুৱাই প্ৰধানমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীগৰাকীক শুভেচ্ছা জনোৱা দেখিবলৈ পোৱা গ'ল। Dr. Himanta Biswa Sharma long live! Long live, long live! Dr. Himanta Biswa Sharma long live! Long live, long live! নিশা 12 বজাৰ পৰাই শুভাকাংক্ষীসকল উপস্থিত হৈছে আৰু উপস্থিত হোৱাৰ পাছতে কেইবাটাও কেক কাটিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ পাছত কিছু সময়ৰ পূৰ্বে আমি দৌলগোবিন্দ মন্দিৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ। মুখ্যমন্ত্ৰীগৰাকীয়ে তাতে ভাষণ ৰাখিলে, কেইবালানি আঁচনিৰ কথা ঘোষণা কৰিলে, কেনেধৰণে গুৱাহাটীখন সৰ্বাংগ সুন্দৰ কৰিব পাৰি তাৰ প্ৰতি তেওঁ লক্ষ্য ৰাখিলে, সংকল্পবোৰৰ কথা ক'লে। এনেধৰণে দিনটোৰ প্ৰতিটো সময়তে ব্যস্ত থকা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীক। মাজুলীৰ পৰা তেওঁৰ ভাগিনসকল আহিছে, 47গৰাকী ভাগিন আহি উপস্থিত হৈছে ইতিমধ্যে আৰু এনেধৰণে পুৱাৰ পৰা এতিয়ালৈকে ব্যস্ততাপূৰ্ণ সময় পাৰ কৰিছে উপজা দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইয়াৰে সৈতে বিদায় লৈছোঁ মিড-ডে 18ৰ পৰা। নমস্কাৰ। এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ। পেট চফা প্ৰতিদিনে মজা। আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ। পেট চফা প্ৰতিদিনে মজা। দেশী ছাগল ইয়াত আছে। আমি 2টা গাই গৰু কিনিছিলোঁ, 2টা গাই গৰু 2টা পোৱালি আছে, 4টা গাই গৰু আছে আৰু আমি ইয়াৰ লগত জড়িত আমি মানে বগৰী খেতি কৰিছোঁ। প্ৰায় 5-6 বিঘামান আমি বগৰী খেতি কৰিছোঁ, যিটো কাশ্মীৰী বগৰী বুলি কয়, এইটো বগৰী খেতি কৰিছোঁ। একচুৱেলি আমাৰ বেলেগ কোনো ব্যৱসায় নাই। আমি 2000 চনত BSc পাছ কৰাৰ পিছত আমি ভেঞ্চাৰ স্কুলত সোমাইছিলোঁ আৰু ভেঞ্চাৰ স্কুলত 20 বছৰমান কৰ্মৰত থকাৰ পিছতো চৰকাৰে যিহেতু আমাক ডিপ্ৰাইভ কৰিছে, আমাক চাকৰি দিয়া নাই, গতিকে আমি আমাৰ 4জন সতীৰ্থৰ মানে লগত লগ লাগি আমি এটা ছ'চাইটি খুলিছোঁ, যিটো ছ'চাইটিৰ নাম হ'ল 5 ষ্টাৰ লাইফ ষ্টক ফাৰ্ম বুলি আমি ছ'চাইটি দিছে। ছ'চাইটিৰ জৰিয়তে আমি মানে এইবিলাক পোহপাল দি আছোঁ। অসমৰ শিক্ষিত যুৱক যুৱতীসকলক চৰকাৰী চাকৰিৰ বাবে হাবাথুৰি নাখায়, নিজেই স্বাৱলম্বী হোৱাৰ বাবে ক্ষুদ্ৰ ব্যৱসায়ীৰে স্বাৱলম্বিতাৰ বাট মোকলাবলৈ আহ্বান জনায় জহিৰুল ইছলামে। আমি আপোনালোকৰ জৰিয়তে তেওঁলোকক মেছেজ দিব বিচাৰিছোঁ যে আপোনালোকে শিক্ষিত হৈছে, আপোনালোকে শিক্ষা গ্ৰহণ কৰিছে, যিহেতু মানে শিক্ষাৰ লগে লগে যিহেতু বুদ্ধিৰ বিকাশ হয়, গতিকে প্ৰত্যেকেই মানে চৰকাৰী চাকৰিৰ ওপৰত নিৰ্ভৰ নকৰি নিজে স্বাৱলম্বী হ'বৰ বাবে আমাৰ দৰে ক্ষুদ্ৰ ব্যৱসায় হাতত লয়। মানকাছৰৰ পৰা শ্বাহজাহান আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সাধাৰণ হৈও অসাধাৰণ ব্যক্তিত্বৰে সমাজ সেৱাৰে চৰ্চিত হৈ পৰিছে তিতাবৰৰ এগৰাকী বৃদ্ধ ব্যক্তি। তিতাবৰ টিপমীয়া অঞ্চলৰ আৰিফ আলী নামৰ এইগৰাকী সাধাৰণ ব্যক্তিয়ে সম্পাদন কৰিছে এক অসাধাৰণ কাম। জীৱনৰ 72টা বসন্ত গৰকা এইগৰাকী ব্যক্তিৰ সূৰ্যা চিমেণ্ট, অটুট ঘৰ, অটুট অসম। Link project at an estimated কেন্দ্ৰীয় বাজেটত ইন্ধনৰ প্ৰতি লিটাৰত 2 টকাকৈ দাম বৃদ্ধি। দাম কমিব তীখা সামগ্ৰী, চামৰা আৰু কাপোৰৰ। ৰাসায়নিক সামগ্ৰী আৰু হীৰাৰো দাম কমিব। ভাৰতত ৰিজাৰ্ভ বেংকে আৰম্ভ কৰিব ডিজিটেল কাৰেন্সি। ক্ৰিপ্ট' কাৰেন্সিৰ উপাৰ্জনৰ ওপৰত 30% কৰ আৰোপ। ক্ৰিপ্ট' উপহাৰ পালেও ভৰিব লাগিব কৰ। উত্তৰ পূবৰ বিকাশৰ বাবে 1500 কোটি টকা আবণ্টন। গতিশক্তি আঁচনিৰ অধীনত ব্যয় কৰা হ'ব এই ধনৰাশি। কেন্দ্ৰীয় বাজেট ভাষণত ঘোষণা কৰিলে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে।
এই বছৰৰ পৰা আৰম্ভ হ'ব 2022ত 5G সেৱা 5G সেৱাৰ বাবে নিলাম হ'ব স্পেক্ট্ৰাম অনলাইন গেমিং সেক্টৰ বিকাশৰ বাবে গঠন হ'ব পেনেল 5G উপকৰণৰ বাবে PLI আঁচনি আৰম্ভৰ কথা ঘোষণা বিত্তমন্ত্ৰীৰ মেক ইন ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি আত্মনিৰ্ভৰ ভাৰতৰ অধীনত নিযুক্তি দিব 16 লাখক 2022-23 বৰ্ষৰ বিত্তীয় বাজেট দাখিল কৰি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ ঘোষণা আৰু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 53 সংখ্যক জন্মদিন মুখ্যমন্ত্ৰীৰ জন্মদিনৰ শুভেচ্ছা দলীয় নেতাকৰ্মী তথা শুভাকাংক্ষীৰ মুখ্যমন্ত্ৰীৰ জন্মদিনৰ শুভেচ্ছা জনাবলৈ গুৱাহাটীত মাজুলীৰ 47 গৰাকী শিশু বৈষ্ণৱ আগবঢ়ালে সূৰ্য সিমেন্ট অটুট ঘৰ অটুট অসম নমস্কাৰ মিডডে 18 ষ্টুডিঅ'ত মই কৃপাঞ্চল ৰাজবংশী প্ৰথমটো খবৰ সংসদত দাখিল হৈছে 2022-23 বৰ্ষৰ বিত্তীয় বাজেট কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে বাজেটত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰা হৈছে যোগাযোগ আৰু তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে কেইবালানি গুৰুত্বপূৰ্ণ ঘোষণা কৰা হৈছে আজিৰ এই বাজেটত আৰু যেহেতু যথেষ্ট উদ্বিগ্ন হৈ আছিল দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছিল এই 22-23 বৰ্ষৰ কেন্দ্ৰীয় বাজেটখনৰ ওপৰত আৰু মন্ত্ৰী নিৰ্মলা সীতাৰমণৰ এই চতুৰ্থখন বাজেট ডিজিটেলভাৱে উপস্থাপন কৰা দেখিবলৈ পোৱা গ'ল টেবলেটত চাই তেওঁ এই ডিজিটেল বাজেট উপস্থাপন কৰিলে কাগজৰ সলনি আৰু বাজেট দাখিলৰ পাছতে এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে দেশবাসীৰ মাজত বাজেট 2022-23 বৰ্ষৰ বাজেটখন ইতিমধ্যে সমাপ্ত হৈছে নিৰ্মলা সীতাৰমণে দাখিল কৰিছে আমি জানাম এই মুহূৰ্তত বিগত 2 বছৰত স্বাস্থ্য কেন্দ্ৰৰ দ্ৰুতগতিত বিকাশ হৈছে আৰু কি কথা বাজেটখনত কৈছিল নিৰ্মলা সীতাৰমণে আমি এফালৰ পৰা জনাবলৈ চেষ্টা কৰিম পাৰ্যমানে দেশৰ অৰ্থনৈতিক বিকাশৰ হাৰ 9.2% সম্ভাৱনা আছে সকলোৰে কল্যাণ আমাৰ লক্ষ্য বুলি তেওঁ জনাইছে দৰিদ্ৰৰ জীৱন উন্নত কৰাত অগ্ৰাধিকাৰ দিয়া হৈছে ব্যক্তিগত বিনিয়োগ বৃদ্ধিৰ লক্ষ্য ৰখা হৈছে বাজেট আগন্তুক 25 বছৰৰ ব্লুপ্ৰিণ্ট 2027লৈ বাজেটত ৰূপৰেখা দাঙি ধৰা হ'ল দৰিদ্ৰৰ ক্ৰয় ক্ষমতা বৃদ্ধিৰ সংকল্প লোৱা হৈছে বাজেটত 60 লাখ নতুন চাকৰিৰ প্ৰতিশ্ৰুতি দিয়া হৈছে এই বাজেট যুৱ কৃষক আৰু মহিলাৰ বাজেটত বিকাশত সৰ্বাধিক প্ৰাথমিকতা দিয়া হৈছে টেলিভিছনৰ স্ক্ৰীনতো আমি দেখুৱাইছো কেনেধৰণে বাজেটসমূহ উপস্থাপন কৰা হৈছে লিখিত ৰূপত আৰু এয়া দেশৰ অৰ্থনীতিৰ সন্মুখত প্ৰত্যাহ্বান আছে মেক ইন ইণ্ডিয়াৰ অধীনত 60 লাখ নিযুক্তিৰ প্ৰতিশ্ৰুতি দিয়া হৈছে এই বাজেটত আত্মনিৰ্ভৰ ভাৰতৰ অধীনত 16 লাখ চাকৰি দিয়া হ'ব প্ৰধানমন্ত্ৰীৰ গতিশক্তিৰ যোজনা পূৰ্ণ গতিত চলি আছে বুলিও জনাইছে বিত্তমন্ত্ৰীগৰাকীয়ে 2022-23লৈ ৰাষ্ট্ৰীয় ঘাইপথ 25,000 কিলোমিটাৰ হ'ব বুলি জনাইছে ক্ষুদ্ৰ কৃষকৰ বাবে ৰেলৱে আন্তঃগাঁথনি বৃদ্ধি কৰা হ'ব 3 বছৰত নতুনকৈ 400 বন্দে ভাৰত ৰেল চলিব 100টা PM গতিশক্তি কাৰ্গো টাৰ্মিনেল 2022ত কৃষকৰ পৰা 2.37 লাখ কোটি টকাৰ শস্য ক্ৰয় কৰিব সেয়াও লক্ষ্য নিৰ্ধাৰণ কৰিছে এইবাৰৰ বাজেটে আৰু কি কথা আছে বাজেটত কি ক'লে সীতাৰমণে MSPৰ অধীনত কৃষকে পাব 2.7 লাখ কোটি টকা খোৱা তেলৰ খাৰুৱা উৎপাদন বৃদ্ধিৰ লক্ষ্য লোৱা হৈছে এইবাৰৰ বাজেটত দেশত 5টা নদী সংযোগ প্ৰকল্পলৈ পুঁজি আগবঢ়োৱা হ'ব ফল আৰু পাচলি কৃষকৰ বাবে বিশেষ পেকেজ দিয়া হ'ব MSMEৰ কাৰণে ECLGS আঁচনি বৃদ্ধি আৰু ECLGS ইমাৰ্জেন্সি ক্ৰেডিট গ্যাৰাণ্টি স্কিম হোটেল সেক্টৰক লৈ প্ৰাক কোভিড পৰ্যায়লৈ উন্নীত হৈছে MSMEৰ কাৰণে 5 বছৰত 6000 কোটিৰ কাৰ্যসূচী লোৱা হৈছে শিক্ষাৰ কাৰণে 1+1 টিভি চেনেল ছাত্ৰ-ছাত্ৰীৰ শিক্ষাৰ বাবে 200 টিভি চেনেল ডিজিটেল বিশ্ববিদ্যালয় খোলাৰ লক্ষ্য লোৱা হৈছে স্বাস্থ্য খণ্ডৰ ডিজিটেল প্লেটফৰ্মৰ ব্যৱস্থা কৰা হৈছে ৰাষ্ট্ৰীয় টেলি মানসিক স্বাস্থ্য কাৰ্যসূচী আৰম্ভ কৰা হৈছে কৰোনা মহামাৰীৰ বাবে মানসিক অসুস্থতা বাঢ়িছে বুলিও উল্লেখ প্ৰকাশ কৰিছে উদ্বিগ্ন হৈছে বিত্তমন্ত্ৰীগৰাকী 2 লাখ অংগনবাড়ী কেন্দ্ৰ উন্নত কৰা হ'ব বুলি লোৱা হৈছে বাজেটত এবাৰ PM হাউচিং প্লেনত 48,000 কোটি টকা PMAYৰ অধীনত 80 লাখ ঘৰ নিৰ্মাণ হ'ব ঘৰে ঘৰে খোৱা পানীৰ আঁচনিৰ বাবে 60,000 কোটি টকা আবণ্টন দিয়া হ'ব উত্তৰ পূবৰ বিকাশৰ বাবে বিশেষ পৰিকল্পনা লোৱা হৈছে উত্তৰ পূবৰ বাবে 1500 কোটি টকা আবণ্টন কৰিছে গতিশক্তি আঁচনিৰ অধীনত উত্তৰ পূবৰ বিকাশ হৈছে কোৰ বেংকিং ব্যৱস্থাৰে 1.5 লাখ পোষ্ট অফিচ সংযুক্ত হ'ব ডিজিটেল বেংকিংৰ বাবে চৰকাৰে কাম কৰিব 1486 পুৰণি আইন বাতিল কৰা হৈছে ইজ অফ ডুইং বিজনেছ শক্তিশালী কৰাত গুৰুত্ব পৰিৱেশ অনুমোদনৰ ক্ষেত্ৰত সিংগল উইণ্ডোত অনুমোদন 2023 বৰ্ষত পাছপোৰ্ট সেৱা আৰম্ভ হ'ব চিপযুক্ত পাছপোৰ্ট প্ৰচলন হ'ব 2047লৈ দেশৰ আধা লোক চহৰৰ বাসিন্দা হ'ব ইভিৰ কাৰণে বেটাৰী স্ৱেপিং পলিচি চহৰসমূহত ৰাজহুৱা পৰিৱৰ্তন বৃদ্ধিত গুৰুত্ব দিয়া হৈছে ইভিৰ বেটাৰীৰ বাবে ব্যক্তিগত খণ্ডক গুৰুত্ব দিয়া হৈছে
EV আৰু জিৰ' ফচিল ফিউলত গুৰুত্ব দিছে কোম্পানীৰ ৰিজলিউশ্যন 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰা হৈছে ৱাইণ্ডিং আপৰ সীমা 2 বছৰৰ পৰা 6 মাহলৈ হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এক দেশ এক পঞ্জীয়ন নীতিত গুৰুত্ব দিয়া হৈছে 5G সেৱাৰ বাবে স্পেক্ট্ৰাম নিলাম হ'ব অনলাইন গেমিং সেক্টৰ বিকাশৰ বাবে পেনেল গঠন হ'ব 5G উপকৰণৰ বাবে PLI আঁচনি আৰম্ভ হ'ব 2022ত 5G সেৱা আৰম্ভ হ'ব ব্যক্তিগত কোম্পানীসমূহে 5G সেৱা আৰম্ভ কৰিব গাঁৱৰ বাবে অপটিকেল ফাইবাৰ অৰ্ডাৰ দিব প্ৰতিৰক্ষা সামগ্ৰী আমদানি হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে প্ৰতিৰক্ষা গৱেষণা আৰু বিকাশৰ বাবে ষ্টাৰ্টআপত গুৰুত্ব দিয়া হৈছে সৌৰ শক্তিৰ বাবে অতিৰিক্ত 19,500 কোটি আবণ্টন দিয়া হৈছে প্ৰতিখন গাঁৱত ব্ৰডবেণ্ডৰ সংযুক্ত হ'ব ড্ৰোন সেমিকণ্ডাক্টৰ অন্তৰীক্ষত গুৰুত্ব দলিত কৃষকক সহায় কৰিব চৰকাৰে 2023ত সুভাৰেইন গোল্ড বণ্ড আৰম্ভ হ'ব 2023ত মূলধনী ব্যয়ৰ লক্ষ্য 7.5 লাখ কোটি টকা জিডিপিৰ 2.9% হ'ব মূলধনী ব্যয় 2023ত মূলধনী ব্যয় 35% বৃদ্ধি হৈছে RBI ডিজিটেল কাৰেন্সি আৰম্ভ কৰিব বুলি জনাইছে ব্লকচেইন টেকনলজিৰে হ'ব ডিজিটেল কাৰেন্সি 2023ত আৰম্ভ হ'ব ডিজিটেল কাৰেন্সি এতিয়া ভাৰতৰ নিজৰ ডিজিটেল কাৰেন্সি হ'ব ৰাজ্যসমূহত 1 লাখ কোটি টকাৰ ৰাজ্যৰ বিত্তীয় ঘাটি 4% অনুমোদন দিয়া হৈছে 2022ৰ পৰা 23ৰ সংশোধিত ব্যয় বাজেট 39.7 লাখ কোটি 2022ত বিত্তীয় ঘাটি 6.9% 2023ত বিত্তীয় ঘাটিৰ লক্ষ্য লোৱা হৈছে 6ৰ পৰা 6.4% অৰ্থাৎ 0.3% যাতে ক্ৰম কৰিব পাৰি এবছৰৰ ভিতৰত তাৰ লক্ষ্য লোৱা হৈছে কেন্দ্ৰীয় বাজেটত 2026লৈ বিত্তীয় ঘাটি 4.5%লৈ হ্ৰাস কৰাৰ লক্ষ্য লোৱা হৈছে বাজেটত নতুন কৰ সংস্কাৰৰ ইংগিত দিয়া হৈছে আগন্তুক 2 বছৰলৈ আপডেটেড ITR সম্ভৱ কৰা হৈছে ITRত শুধৰণিৰ 2 বছৰলৈ সময় দিব্যাংগসকলৰ বাবে কৰ ৰেহাই NPSত কৰ ৰেহাই বৃদ্ধি ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে NPSত কৰ ৰেহাই দিয়া হ'ব NPSত 14%লৈ কৰ ৰেহাই ভাৰ্চুৱেল ডিজিটেল সম্পদত 30% কৰ ডিজিটেল কাৰেন্সিৰ উপাৰ্জনত 30% কৰ ডিজিটেল কাৰেন্সি ট্ৰান্সফাৰত 1% TDS ক্ৰিপ্টোকাৰেন্সিৰ উপাৰ্জনত 30% কৰ আৰোপ কৰা হ'ব ক্ৰিপ্টো উপহাৰ পালেও কৰ ভৰিব লাগিব কৰোনা মহামাৰীৰ স্বত্তেও GST বৃদ্ধি জানুৱাৰীত অভিলেখ হাৰত গ্ৰছ GST সংগ্ৰহ অৰ্থনীতিৰ পুৰণ উত্থানৰ বাবে GST বৃদ্ধি মূলধনী সামগ্ৰীত 7.5% আমদানি শুল্ক 1.4 লাখ কোটি টকাৰ GST সংগ্ৰহ আয়কৰৰ সীমাৰ কোনো সলনি নহয় বাজেটৰ আৰু খবৰ জনাম এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ ৰাধা গোবিন্দ বৰুৱা পথৰ জুৰোড তিনিআলিত নিৰ্মাণ হ'ব 2 লেনযুক্ত উৰণীয়া সেতু আজি জন্মদিনৰ দিনটোতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্মাণ কাৰ্যৰ মাংগলিক শুভাৰম্ভ কৰিব উৰণীয়া সেতুখনৰ মুঠ 580 মিটাৰ দৈৰ্ঘ্যৰ হ'ব সেতুখন নিৰ্মাণৰ বাবদ ধাৰ্য কৰা হৈছে 78.93 কোটি টকা আৰু এই মুহূৰ্তত আমি মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ ৰাখিছে হেঙেৰাবাৰীত আমি ইতিমধ্যে খাদী বোৰ্ডৰ মাটিত এখন সুন্দৰ উদ্যানৰ নিৰ্মাণৰ কাম আমি চলাই আছো আৰু আমি আশা কৰো যে আগষ্ট মাহৰ আগতে এই উদ্যানখনো ৰাইজৰ বাবে আমি মুকলি কৰি দিব পাৰিম ইয়াৰ লগত ফাঁচী বজাৰৰ পুৰণি কাৰাগাৰ ভূমিত এখন উদ্ভিদ উদ্যান বোটানিকেল গাৰ্ডেন আমি নিৰ্মাণৰ কাম হাতত লৈছো 2023 চনৰ আগষ্ট মাহৰ ভিতৰত এই বোটানিকেল গাৰ্ডেনখনো আমি গুৱাহাটীবাসী ৰাইজৰ বাবে মুকলি কৰি দিব খুজিছো আমাৰ জুৰুড চানমাৰী অঞ্চলৰ ৰাইজৰ বাবেও আমি এটা ডাঙৰ কাম কৰিব খুজিছো আপোনালোকে দেখিছে যে আমাৰ যেটো চানমাৰী টাৰ্নিঙত ফ্লাড কন্ট্ৰোলৰ যেটো অফিস আৰু ইৰিগেশ্যনৰ যেটো অফিস তেওঁলোকৰ হাতত প্ৰায় অসুবিধা 20 বিঘা না 20 অলমোস্ট 20 বিঘা মাটি তেওঁলোকৰ হাতত আছে এতিয়া আমি ফ্লাড কন্ট্ৰোল আৰু ইৰিগেশ্যন ডিপাৰ্টমেন্টৰ অফিস সেক্ৰেটাৰিয়েটৰ ভিতৰতে আমি বনাই আছো অহা বছৰ 2টা বিল্ডিং আমি ডিমলিশ কৰি তাত এখন শ্ৰদ্ধাঞ্জলি কাননৰ দৰে আমি উদ্যান বনাব খুজিছো আৰু একেবাৰে ৰেডিঅ' ষ্টেচনৰ লগতে চানমাৰী টাৰ্নিঙতে এখন গাৰ্ডেন হৈ যোৱাৰ লগে লগে আমাৰ চানমাৰী শিলপুখুৰী গান্ধী বস্তি জুৰুড এই গোটেই সমাজখনৰ কাৰণে বা আমাৰ বামুনি মৈদাম বা জ্যোতিনগৰ গোটেই সমাজখনৰ কাৰণে আৰু এখন উদ্যান মনোগ্ৰাহী উদ্যান আমি লাভ কৰিব পাৰিম গুৱাহাটীত ইতিমধ্যে আমাৰ 42খন উদ্যান গঢ় লৈ উঠিছে আৰু এই 42খন উদ্যানৰ লগত এই উদ্যানখিনিও গুৱাহাটীৰ নান্দনিক সৌন্দৰ্য বৃদ্ধি কৰিব
আমি আৰু এটা ডাঙৰ প্ৰকল্প হাতত লৈছিলোঁ গুৱাহাটী উন্নয়ন বিভাগৰ ফালৰ পৰা সেইটো হৈছে যে আমাৰ পুৰণা DC বাংলো SP বাংলো এই গোটেই